তেওঁলোকৰ ভাল দিন আহিছে 29 মাৰ্চ 2025 পৰা আৰু এতিয়াও তেওঁলোকৰ সেই গতিতে চলি থাকিব অৰ্থাৎ যেনেকৈ ভাল চলি আছিল এতিয়াও কন্টিনিউয়াস তেওঁলোকৰ ভালেই চলিব তুলা ৰাশিৰ জাতক জাতিকাসকল বিশেষকৈ শুকুৰবাৰটো মানি চলাটো ভাল যিকোনো মাৰ মন্দিৰ বিশেষকৈ দুৰ্গা মন্দিৰ মা লক্ষ্মী মন্দিৰ বা মা সন্তোষীমা মন্দিৰত তেওঁলোকে যদি শুকুৰবাৰে যাব পাৰে আৰু শুকুৰবাৰে তুলা ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোৰ নিচিনাকৈ বেলেগ দিনতো শুকুৰবাৰে যদি তেওঁলোকে টেঙা নেখোৱাকৈ থাকে বা আজিৰ দিনটোতো তেওঁলোকে টেঙা নোখোৱাকৈ থাকে তেওঁলোকৰ কাৰণে ভাল হ'ব আজি যদি তেওঁলোকে পৰা নাই কিন্তু শুকুৰবাৰটো তেওঁলোকে মানি চলিব পাৰিলে তুলা ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে ভাল হ'ব বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে কাৰ্ড আহিছিলে হাৰমনি কাৰ্ডটো বৃশ্চিক ৰাশিৰো শনিৰ ঢাইয়া শেষ হৈছে আৰু বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে বৰ্তমান সময়ত বহুতখিনি তেওঁলোকৰ পজিটিভিটিৰ ফালে গৈ আছে গতিকে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ যিটো কাৰ্ডটো আহিছে হাৰমনি তেওঁলোক অলপমান এগ্ৰেছিভ হয় কাৰণ তেওঁলোকক ৰুল কৰে মংগলে গতিকে তেওঁলোকে সেই এগ্ৰেছিভ নেচাৰটো পৰিহাৰ কৰি পেলাই তেওঁলোকে যিমান মানুহৰ মাজত আণ্ডাৰষ্টেণ্ডিংটো বহায় বা যিকোনো কথাতে তেওঁলোকে অলপ ঠাণ্ডা হৈ পেলাই এনচাৰ দিয়ে তেওঁলোকৰ কাৰণে ভাল হ'ব হনুমান চালিচাৰ লগতে তেওঁলোকে যদি গণেশ মন্দিৰ দৰ্শন কৰিব পাৰে তেওঁলোকৰ কাৰণে খুবেই ভাল হ'ব বিশেষকৈ আজি তেওঁলোকে যদি গণেশ মন্দিৰ দৰ্শন কৰি তেওঁলোকে চাকিৰ ধূপ লগাই তেওঁলোকৰ কাৰণে ভাল ধনুৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে যেহেতু তেওঁলোকৰ শনিৰ ঢাইয়া চলি আছে আৰু শনিৰ ঢাইয়া ধনুৰাশিৰ জাতক জাতিকাসকল বিশেষকৈ বিষ বা বিভিন্ন ধৰণৰ শাৰীৰিক অসুস্থতা সৃষ্টি কৰিছে গতিকে ধনুৰাশিৰ জাতক জাতিকাসকলে শনি মন্দিৰত যদি দৰ্শন কৰিব পাৰে এই সপ্তাহটোৰ যিকোনো এটা শনিবাৰে যদি শনি মন্দিৰ দৰ্শন কৰে লগতে তেওঁলোকে হনুমান চালিচাখন শনি মন্দিৰত গৈ পেলাই যদি পঢ়িব পাৰে তেওঁলোকৰ সেই যিবিলাক নিগেটিভিটি আছে আৰু শনিৰ যি ঢাইয়া তেওঁলোকৰ চলি আছে নাইকিয়া হ'ব তেওঁলোকৰ কাৰণে কাৰ্ড আহিছিল উই আৰ দ্য ৱৰ্ল্ড তেওঁলোকে যিকোনো কাম কৰোঁতে তেওঁলোকে যদি মিলিজুলি কৰে অৰ্থাৎ টিম ৱৰ্কত কাম কৰে ধনুৰাশিৰ ব্যক্তিসকলে তেওঁলোকৰ কাৰণে ভাল হ'ব মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে আজি কাৰ্ড আহিছে শ্ল'য়িং ডাউন চাওক মকৰ ৰাশিৰ শনিৰ চাৰেচাতিও শেষ হৈছে লগতে তেওঁলোকৰ যদি আপুনি হৰস্কোপখনৰ যিখিনি বৰ্তমান গোচৰ চলি আছে গ্ৰহবিলাকো খুব ভাল পজিশ্যন বহি আছে গতিকে মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে খুব এটা ভাল সময় তেওঁলোকে লাহে লাহে তেওঁলোকে পজিটিভৰ ফালে গতি কৰিছে গতিকে তেওঁলোকে যদি কিবা পাৰ্টনাৰশ্বিপ বিজনেছ কৰিব বিচাৰিছে বা যিকোনো ক্ষেত্ৰতে তেওঁলোকে ঘৰ ল'ব বিচাৰিছে বা যিকোনো ধৰণৰ মেজৰ তেওঁলোকে ডিচিশ্যন ল'ব বিচাৰিছে আজিৰ দিনটো তেওঁলোকৰ কাৰণে ভাল লগতে তেওঁলোকৰ আহি থকা দিনবিলাকো ভাল হ'ব শিৱ বাবা আৰু মা কামাখ্যা বা যিকোনো মাৰ মন্দিৰত তেওঁলোকে যদি দৰ্শন কৰিব পাৰে তেওঁলোকৰ কাৰণে ভাল কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে কাৰ্ড আহিছে দুখন কাৰ্ড ল'ব লগা হৈছে এখনটো মাষ্টাৰ কাৰ্ড আহিছে এটা আহিছে ট্ৰেভেলিং কুম্ভ ৰাশিৰ জাতক জাতিকাসকলৰ যিটো শনিৰ চাৰেচাতি লাষ্ট ফেজত আছে তেওঁলোকৰ অকণমান এতিয়া আগতকৈ ৰিলিফ পাইছে কিন্তু তথাপি তেওঁলোকে দূৰ ভ্ৰমণ নকৰাই তেওঁলোকৰ কাৰণে ভাল প্ৰতি সপ্তাহৰে মঙলবাৰ আৰু শনিবাৰে তেওঁলোকে ৰাতি যাত্ৰা কৰাৰ পৰা বিৰত থাকিলে ভাল ড্ৰিংক এণ্ড ড্ৰাইভ তেওঁলোকে নকৰিলে খুব বেছি ভাল হ'ব আৰু কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে যদি তেওঁলোকৰ ব্লেক কালাৰ যিকোনো ব্লেক কালাৰ ড্ৰেছ এই আহি থকা আঢ়ৈটা বছৰ যদি পৰিধান নকৰে বিশেষকৈ শনিবাৰকেইটা পৰিধান নকৰে তেওঁলোকৰ কাৰণে ভাল উপায় হিচাপে তেওঁলোকে শিৱ মন্দিৰ গৈ পেলাই তিল ক'লা তিল মিঠাতেল আৰু ক'লা মাটিমাহ যদি শিৱলিংগত দিব পাৰে তেতিয়া তেওঁলোকৰ কাৰণে ভাল হ'ব একেবাৰে শেষত মীন ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে কাৰ্ড আহিছে ৰিচিপ্টিভিটি অৰ্থাৎ বহুত বেছি তেওঁলোকৰ অলপমান নিগেটিভৰ পৰা পজিটিভৰ ফালে গতি কৰা কাৰ্ড আহিছে লগতে তেওঁলোকৰ যিটো শনিৰ চাৰেচাতি পুৰা পিক টাইমত চলি আছে গতিকে এইখিনি সময়ত মীন ৰাশিৰ জাতক জাতিকাসকলে কাকো ধাৰে দিব নালাগে বিশেষ টকা ধাৰলৈ দিলে তেওঁলোকে সেই টকা ঘূৰাই পোৱাত অসুবিধা হ'ব লগতে তেওঁলোকৰ যিবিলাক মানে সৰু সুৰা যদি বেমাৰ আজাৰ হয় ডক্টৰ দেখাইহে তেওঁলোকে মেডিচিন ল'ব এইখিনি সময়ত তেওঁলোকৰ মেডিচিনৰ ক্ষেত্ৰতো অলপমান অসুবিধা থাকে অৰ্থাৎ যি মেডিচিন খাব নালাগে সেই ধৰণৰ মেডিচিন খোৱাৰ পিছত মেডিচিনেল প্ৰব্লেম মানে যি ইনফেকশ্যন হয় বা মেডিচিন মানে খেলি মেলি হোৱাৰ ফলত যি প্ৰব্লেম হয় সেইবিলাক হ'ব পাৰে লগতে ইনফেকশ্যনজনিত তেওঁলোকৰ ৰোগো হ'ব পাৰে গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত আৰু ফাইনেন্সৰ ক্ষেত্ৰত তেওঁলোকে অলপ সাৱধান থাকিলে মীন ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে ভাল হ'ব উপায় হৈছে বিষ্ণু সহস্ৰনামৰ পাঠ কৰিলে বা যিকোনো বিষ্ণু মন্দিৰ বা কৃষ্ণৰ মন্দিৰ বা নামঘৰত তেওঁলোকে যদি যায় তেওঁলোকৰ কাৰণে ভাল হ'ব jadi रुष्ट प्रकृति डावर विस्फोरण धारासार बरषुणत विध्वस्त एतिया चुबुरीया पाहारीया राज्य अरुणाचल चकुर सन्मुखते खहि परिছে बृहৎ पाहार
এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে আৰু পাহাৰৰ পৰা নামি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ পুতি পেলাইছে যাৰ ফলত ৰুদ্ৰ হৈ পৰিছে गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ रुद्र হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদৰ য'ত এটা বৃহৎ পৰিমাণৰ পানী জমা হৈ পৰিছে तो अभी जो लिकावली एरिया पे जो भी है ये बहुत पानी बढ़ चुका है एक भी पानी यहाँ से नहीं जा रहा है तो अभी टाउन के लिए बहुत रिस्क है এজন লোক আবদ্ধ হৈ পৰিছে টিয়কৰ বাম গোৱালগাঁৱত ঘৰৰ ভিতৰতে উৱলি যোৱা অৱস্থাত উদ্ধাৰ এজন লোকৰ মৃতদেহ এসপ্তাহ পূৰ্বে বিশ্বজিৎ শইকীয়া নামৰ লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল ঘৰত অকলশৰে থকা ব্যক্তিজন বৰঝাৰ বিমানবন্দৰৰ নতুন টাৰ্মিনেলত দুই বাংলাদেশী গ্ৰেপ্তাৰ বিমানযোগে মুম্বাইলৈ যোৱাৰ পূৰ্বে CISFৰ জালত পৰিছে দুই বাংলাদেশীৰ পৰা উদ্ধাৰ ভাৰতীয় ভুৱা আধাৰ কাৰ্ডৰ লগতে বহু আপত্তিজনক নথিপত্ৰ সংসদৰ বৰ্ষাকালীন অধিৱেশনতো উত্থাপন নহয় 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিধেয়ক কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰামৰ অধ্যক্ষতাত অনুষ্ঠিত জনজাতিকৰণৰ বিধেয়কৰ পৰ্যালোচনা বৈঠকত এই কথা প্ৰকাশ ৰাজ্যত শীঘ্ৰে কেন্দ্ৰই স্থাপন কৰিব জনজাতীয় সংগ্ৰহালয় অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশ্যন মোডত বন বিভাগ উত্তৰ কামৰূপ হাইলাকান্দি শ্ৰীভূমিত 5টাকৈ অবৈধ কাঠফলা মিল হল উৎখাত ৰাজ্যত প্ৰতিগৰাকী ডিভিজনেল ফৰেষ্ট অফিচাৰ ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা অবৈধ কাঠফলা মিল শীঘ্ৰে জব্দ কৰাৰ নিৰ্দেশ বন মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ গুৱাহাটীৰ খাৰকুলিত 55 কোটি টকাৰ 37 কেজি সোণ হল জব্দ ভিখাৰীৰ বেশত থকা পুনেৰ গোল্ড স্মাগলাৰৰ পৰা জব্দ হৈছে সোণখিনি গান্ধী বস্তিত এটা ঘৰ ভাড়ালৈ মজুত কৰিছিল সোণ ধৃত সোণ সৰবৰাহকাৰীজনৰ স্বীকাৰোক্তিত ওলাল म्यांमार मुंबई दिल्ली कोलकातार बृहৎ সোণ চুৰি চক্ৰৰ তথ্য ফিফা বিশ্বকাপৰ ৰাউণ্ড অফ 32 জয় নৰৱে আইভৰি কোষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ নৰৱেৰ ছুইডেনক ধৰাশায়ী কৰি প্ৰি কোৱাৰ্টাৰত ফ্ৰান্স এমবাপেৰ দুগলৰ সহায়ত 3-0 ব্যৱধানত জয় 2022ৰ ফাইনেলিষ্ট ফ্ৰান্স Headlines আগবঢ়াইছে Sunrise Chicken Curry Masala ৰন্ধা কৰি তোলে স্পেশাল নমস্কাৰ সুপ্ৰভাত বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্ৰী প্ৰথমটো খবৰ ব্ৰেকিং নিউজ নিশা পুৰণি গুদামৰ কেয়াপট্টিত এক ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষত এই দুৰ্ঘটনা থিতাতে মৃত্যু হৈছে ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ গুৰুতৰভাৱে আহত হৈছে বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱক আৰু আহত বিকাশ মুদৈৰ অৱস্থা অতিকৈ সংকটজনক আহত বিকাশক সংকটজনক অৱস্থাতে ততাতয়াকৈ নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ লৈ যোৱা হয় দুয়োজন যুৱকৰে ঘৰ হৈছে পুৰণি গুদামৰ কৰালি গাঁও নিশা পুৰণি গুদামৰ কেয়াপট্টিত এক ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষ য'ত এজন যুৱকৰ থিতাতে মৃত্যু হৈছে ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ থিতাতে মৃত্যু হৈছে গুৰুতৰভাৱে আহত বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱক আৰু আহত বিকাশ মুদৈৰ অৱস্থা অতি সংকটজনক আহত বিকাশক সংকটজনক অৱস্থাত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছে
ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছৱেত এক শিহৰণকাৰী দুৰ্ঘটনা দৌচাত হুকাবহ দুৰ্ঘটনাটোত 8 গৰাকী লোকৰ মৃত্যু ঘটিছে গুৰুতৰভাৱে আহত হৈছে আন 22 জনৰ অৱস্থা বহুজনৰ সংকটজনক হাস্পতালত তেওঁলোকক ভৰ্তি কৰোৱা হৈছে যাত্ৰীবাহী বাছে এখন ট্ৰাকত খুন্দা মৰাত জ্বলি উঠে দুইখন গাড়ী বাছখনত আছিল কেইবাটাও শিশুসহ 29 গৰাকী যাত্ৰী কেইবাজনো যাত্ৰীৰ অৱস্থা সংকটজনক ঋষিকেশৰ পৰা ইন্দোৰলৈ গৈ আছিল বাছখনৰ অধিকাংশ যাত্ৰী আছিল মধ্যপ্ৰদেশৰ আৰু নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছৱেত এই শিহৰণকাৰী দুৰ্ঘটনা দৌচাত হুকাবহ দুৰ্ঘটনাত 8 জনৰ কৰুণ মৃত্যু গুৰুতৰভাৱে আহত হৈছে আন 22 জনক হাস্পতালত ভৰ্তি কৰোৱা হৈছে दौसा दुखांतिका के बाद पूरा जिला प्रशासन पूरी तरह अलर्ट है दिल्ली मुंबई एक्सप्रेसवे पर चेनेज नंबर 169 पर हादसा हुआ है हादसे के बाद जिला कलेक्टर सोमनाथ एसपी फुट मौके पर हैं और दौसा जिला अस्पताल की बात करें तो यहाँ पर जो घायल है उन्हें लाया गया है और करीब 20 की संख्या में जो घायल है वो यहाँ पर मौजूद हैं और जो अब तक की डेड बॉडीज की बात करें तो 800 दौसा जिला अस्पताल पहुंच चुके हैं पूरा प्रशासन पूरी तरह अलर्ट है सरकार पूरी तरह अलर्ट है बताया जा रहा है कि इंदौर से ये बस जा रही थी जो इंदौर जा रही थी और ये हरिद्वार से जिला कलेक्टर सोमनाथ हमारे साथ है मैडम कहाँ ये घटनाक्रम हुआ है क्या शुरुआती कारण सामने आए आपने मौका देखा है क्या स्थिति ये जयपुर बांदीकुई एक्सप्रेस में रात के अराउंड 3:15 बजे की घटना हुई हमें सूचना है कि ट्रॉली और पैसेंजर बस में आपस में टक्कर हो गई और बस में आग लग गई घटना स्थल पे हम पहुंचे और आग को बुझाई तो ये जानकारी है कि अराउंड 24-25 लोग को रेस्क्यू हो गए थे उसमें से 11 लोग अभी अस्पताल में भी एडमिट हैं बाकी चूँकि इंजर्ड नहीं है तो वो लेकिन 2 लोगों को कंफर्म डेथ थी हेड इंजरी की वजह से इसके साथ ही हमें कुछ ह्यूमन रिमेन्स मिले कुछ अस्थियाँ मिली उनको भी निकाल के अभी अस्पताल में भेजा अप्रॉक्सीमेटली अभी जो आ रहे हैं डेथ काउंट अराउंड 7-8 लोगों की लेकिन कंफर्मेशन डॉक्टर्स के चेक करने के बाद इनकी शिनाख्त के लिए क्या प्रयास किए जा रहे हैं क्या प्रोसेस अपनाई जाएगी ये हमने बस के जो संचालक हैं और जो मालिक हैं उनसे बात की है और उनसे पैसेंजर्स की लिस्ट निकलवाई और वहाँ से हम कॉन्टैक्ट करके पता करने की कोशिश कर रहे हैं कि इसमें से कितने लोग बस डीएनए सैंपल लिए जाएंगे जी बिल्कुल जो हमारी अस्थियाँ हैं उनको उनके डीएनए सैंपल फोरेंसिक लैब में दिए जाएंगे बस कहाँ से कहाँ जा रही थी और क्या एक ही गाँव के या एक ही शहर के लोग थे या फिर अलग अलग पैसेंजर वाले थे ये सारी चीजें इन्वेस्टिगेशन का विषय है बस ऋषिकेश से इंदौर जा रही थी बाकी पैसेंजर लिस्ट टैली होके ये सारी जानकारी প্ৰলয়ংকাৰী বানে অৰুণাচল প্ৰদেশৰ বিস্তীৰ্ণ অঞ্চল বিধ্বস্ত কৰাৰ পিছতে পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী শিৱৰাজ সিং চৌহানে অৰুণাচল প্ৰদেশৰ হোজ আৰু পটিনৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথত বানপীড়িত অঞ্চলখিনি পৰিদৰ্শন কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বানত ক্ষয়ক্ষতিৰ পৰিমাণ মূল্যায়ন কৰাৰ লগতে চলি থকা পুনৰুদ্ধাৰ কাৰ্যৰ পৰ্যালোচনা কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহানক সাক্ষাৎ কৰিলে মুখ্যমন্ত্ৰী পেমা খাণ্ডু লগতে কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰণ ৰিজিজু ৰাজ্যিক ক্ৰীড়া আৰু যুৱ পৰিক্ৰমা মন্ত্ৰী কেন্ট জিনি আৰু চৰকাৰৰ জ্যেষ্ঠ বিষয়াসকল তেওঁলোকে সাক্ষাৎ কৰে তেওঁলোক উপস্থিত থাকে আৰু বানত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহৰ সৈতে মত বিনিময় কৰাৰ লগতে অঞ্চলটোত চলি থকা সাহায্য আৰু পুনৰ সংস্থাপন ব্যৱস্থাসমূহৰো বুজ লয় কেন্দ্ৰীয় চৰকাৰে অৰুণাচল প্ৰদেশ চৰকাৰৰ সৈতে মেৰামতি আৰু সাহায্য কাৰ্যসূচী ক্ষীপ্ৰ কৰিবলৈ সকলো ধৰণৰ প্ৰয়োজনীয় সহায় আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে अद्भुत प्राकृतिक संपदा से भरपूर हमारा प्यारा अरुणाचल लेकिन प्राकृतिक आपदा के कारण आज ये तबाही के कगार पर है जगह जगह हम लोग देख रहे हैं अतिवृष्टि भारी वर्षा के कारण लैंडस्लाइड के कारण रास्ते कट गए हैं ब्रिजेज टूट गए हैं और अभी जैसा हम अपने भाई बहनों से बात कर रहे थे घर में भी मकान टूट गए उनमें मलबा भरा हुआ है घर में रखा सारा सामान बर्बाद हो गया है किरण जी और मैं मुख्यमंत्री जी के साथ हम लोग प्रधानमंत्री जी के निर्देश पर दिल्ली से आए हैं नुकसान बहुत भयानक हुआ है जबरदस्त हुआ है और जो नुकसान है उसका हम आकलन करेंगे डैमेजेज का और आकलन करके संकट इस घड़ी में कैसे केंद्र सरकार भी प्रदेश सरकार के माध्यम से अपनी जनता की पूरी मदद करे उसका प्रयास करेंगे हम कोई कसर नहीं छोड़ेंगे तो जिस तरह का नुकसान हुआ है उसकी भरपाई करेंगे मकान अगर कच्चे हैं
टूटे हैं तो भी उनको सहायता के लिए राशि दी जाएगी। पक्के मकान अगर टूटे तो उनको भी सहायता के लिए राशि दी जाएगी। ग्रामीण विकास विभाग भी करेगा। টিয়কত ঘৰ এটাৰ ভিতৰত উৱলি যোৱা মৃতদেহ উদ্ধাৰ কৰা হৈছে। উৱলি যোৱা অৱস্থাত উদ্ধাৰ হোৱা মৃতদেহটো বাম গোৱাল গাঁৱৰ বিশ্বজিৎ শইকীয়াৰ বুলি চিনাক্ত কৰা হৈছে। দীৰ্ঘদিন ধৰি ব্যক্তিগৰাকী অসুস্থ হৈ আছিল। বিশ্বজিৎ শইকীয়া তেওঁ ঘৰতে আছিল। ঘৰত অকলশৰে থাকে বিশ্বজিৎ শইকীয়া। প্ৰায় এসপ্তাহ পূৰ্বে লোকজনৰ মৃত্যু হোৱাৰ এতিয়া সন্দেহ কৰা হৈছে। মৃতদেহৰ পৰা আচলতে দুৰ্গন্ধ ওলোৱাতহে পোহৰলৈ আহিছিল সমগ্ৰ ঘটনা। দুৰ্গন্ধ পাই চুবুৰীয়া আৰক্ষীক অৱগত কৰিছিল আৰু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰে তদন্ত। কি হৈছিলে মানে মোৰ এই কিনাৰ খুৰীগৰাকীয়ে মোলৈ ফোন কৰিলে ৰাতিপুৱা, বোলে এটা ঘৰটো ফালৰ পৰা বোলে বৰ গোন্ধাই আছে, তোমালোক বোলে আহাচোন বা চোৱাহি। তাৰপৰা আমি আহি পেলাই চোৱাগৈ নাই আৰু লগে লগে মই থানালৈ খবৰ দিম। থানাত খবৰ দিলে তাৰপৰা অফিচাৰে ক'লে বোলে আপোনালোকে চালে নাই বুলি কি হৈছে বোলে আমি চোৱা নাই বাৰু ছাৰ। মই চিধা খবৰ দিবলৈ আহিলে বোলে আপোনালোকে চাই চিতি আকৌ খবৰটো দিবহি আমাক। তাৰপিছত চাই চিতি পেলাই আকৌ খবৰটো দিলোঁ। এই বিশ্বজিৎ শইকীয়া ভিতৰতে পৰি আছে। এলজিবিআই বিমানবন্দৰত 2 বাংলাদেশী গ্ৰেপ্তাৰ কৰা হৈছে। নতুন টাৰ্মিনেলত CISFে গ্ৰেপ্তাৰ কৰিছে বাংলাদেশী দুজনক। ধৃত ৰাণা মোল্লা আৰু মুফজা আখতাৰ। এই দুয়োগৰাকী বাংলাদেশী বিমানযোগে মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল। ঠিক মুম্বাইলৈ যোৱাৰ পূৰ্বে গ্ৰেপ্তাৰ হ'ল। 2 বাংলাদেশীৰ পৰা উদ্ধাৰ কৰা হৈছে ভাৰতীয় ভুৱা আধাৰ কাৰ্ড। বহু আপত্তিজনক নথি পত্ৰ জব্দ কৰা হৈছে দুয়োৰে পৰা। 2 বাংলাদেশীক আজাৰা আৰক্ষীক গতাই দিছে CISFে। অধিক সোধা পোছাৰ বাবে দুয়োকে পাণবজাৰ থানালৈ স্থানান্তৰ কৰা হ'ল আৰু এই মাহটোৰ ভিতৰতে মাহটোৰ আৰম্ভণিতে আচলতে গুৱাহাটী বিমানবন্দৰত আন এগৰাকী 24 বছৰীয়া বাংলাদেশী মহিলাক জাল আধাৰ কাৰ্ড ব্যৱহাৰ কৰি ভ্ৰমণ কৰাৰ অপৰাধত আটক কৰা হৈছিল আৰু তেওঁ অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰি ভুৱা পৰিচয় পত্ৰৰে বসবাস কৰি আছিল। ইটোৰ পিছত সিটো এনে ঘটনাই সুৰক্ষা সংস্থাসমূহৰ মাজতো তীব্ৰ চিন্তাৰ সৃষ্টি কৰিছে। একাংশ অবৈধ বাংলাদেশী নাগৰিকে গুৱাহাটী বিমানবন্দৰক বাহিৰলৈ যোৱাৰ যেন ট্ৰানজিট পইণ্ট হিচাপে এতিয়া ব্যৱহাৰ কৰিবলৈ চেষ্টা চলাইছে। আৰক্ষী আৰু নিৰাপত্তা সংস্থাই এই ঘটনাত কোনো বৃহৎ আন্তঃৰাষ্ট্ৰীয় জাল নথি পত্ৰ আৰু অবৈধ অনুপ্ৰৱেশকাৰী চক্ৰৰ সৈতে জড়িত হৈ আছে নেকি সেই দিশত ক্ষিপ্ৰ তদন্ত বৰ্তমান অব্যাহত ৰাখিছে। মহানগৰীৰ আজাৰা থানাৰ সন্মুখত আৰক্ষীৰ অভিযানত এখন কণ্টেইনাৰৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ বিদেশী চিগাৰেট। অসমত নিষিদ্ধ এই বাৰ্মাৰ পৰা অহা চিগাৰেটৰ চোৰাং ব্যৱসায়ীয়ে বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা হয়তো কৰিছিল। গুৱাহাটী মহানগৰীৰ পশ্চিম মণ্ডলৰ উপ আৰক্ষী আয়ুক্ত নীলোৎপল শইকীয়াৰ নেতৃত্বত চলিছিল এই অভিযান। অভিযানকালত কণ্টেইনাৰখনত 12 কাৰ্টন নিষিদ্ধ বিদেশী চিগাৰেট জব্দ কৰাৰ লগতে 2 চোৰাং বেপাৰীকো গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষীয়ে সক্ষম হয়। জব্দ কৰা নিষিদ্ধ চিগাৰেটখিনিৰ বজাৰ মূল্য প্ৰায় 10 লাখ টকা হ'ব বুলি অনুমান কৰিছে আৰক্ষীয়ে। গোপন ইনফৰমেশ্যন পাইছিলোঁ যে এখন গাড়ী কণ্টেইনাৰ ট্ৰাকত এনেকৈ বাৰ্মিজ চিগাৰেট স্মাগলিং কৰি আনি আছে। তো ঠিক তেনেকৈ আমাৰ SOG টিম আৰু আমাৰ আজাদ থানাৰ পৰা এটা টিম আমাৰ DCP ৱেষ্ট গুৱাহাটীৰ নেতৃত্বত গঠন কৰা হ'ল আৰু আমি যেতিয়া গাড়ীখন ইয়ালৈ আহিছিল নাকা চেকিং আমাৰ আছিল আৰু গাড়ীখন ৰখোৱা হ'ল আৰু গাড়ীখন ৰখোৱাৰ পিছত আমি যেতিয়া গাড়ীখন চাৰ্চ কৰিলোঁ তাতে আমি 12 কাৰ্টুন বাৰ্মিজ চিগাৰেট পাইছোঁ। হয় হয় এইখিনি নিষিদ্ধ চিগাৰেট হয়, বাৰ্মিজ চিগাৰেট। এইখিনি তেওঁলোকে কোনো প্ৰপাৰ ডকুমেণ্ট পোৱা নাই তেওঁলোকৰ লগত, যিটো ইম্পৰ্ট কৰা কোনো ডকুমেণ্ট তেওঁলোকে দিব পৰা নাই। বৰ্তমান তদন্ত চলি আছে আৰু 2জন ব্যক্তিক আমি পাইছোঁ, সুৰেশ আৰু পৱন গোসাই। তেখেতৰ ঘৰ ৰাজস্থানৰ চুৰু ডিষ্ট্ৰিক্টৰ। শিৱসাগৰৰ এটা হোমষ্টেত ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ। হোমষ্টেটোৰ পৰা আটক কৰা হৈছে অবিনাশ কোঁৱৰ নামৰ এজন যুৱকক আৰু জোনাকী নগৰৰ হলিডে হোমষ্টেত সংঘটিত হৈছে এই ঘটনা। সন্দেহজনকভাৱে চিপ লোৱা অৱস্থাতে উদ্ধাৰ কৰা হ'ল মৃতদেহ। যুৱতীগৰাকী শিৱসাগৰ ছোৱালী কলেজৰ 2য় ষান্মাসিকৰ ছাত্ৰী।
দিনৰ 11 বজাত হোমষ্টেত প্ৰৱেশ কৰিছিল কৃষ্ণা গগৈ অবিনাশ কোঁৱৰৰ সৈতে একেলগে গৈছিল সেই হোমষ্টেটোলৈ আৰু কৃষ্ণা গগৈৰ ঘৰ শিৱসাগৰৰ বেতবাৰী বাক্সু খেলুৱাত অবিনাশ কোঁৱৰৰ ঘৰ হৈছে শিৱসাগৰৰ বেতবাৰী 2 নম্বৰ কোঁৱৰ গাঁৱত ঘটনা সন্দৰ্ভত বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মণিৰাম কছাৰী নামৰ ব্যক্তিজনে চলাই আহিছে এই হলিডে হোমষ্টে আৰু ব্যক্তিজনে এই যি হোমষ্টে চলাই আহিছে এই হোমষ্টেটোতে এই ঘটনাটো ঘটিল ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ বৰ্তমান অব্যাহত ৰাখিছে তদন্ত ল'ৰাটোৱে ক'লে যে বাইদেউ ছোৱালীজনীয়ে দৰ্জা খোলা নাই বুলি ক'লে তেতিয়াহে আমি গম পাওঁ ল'ৰাটোৱে আমাক কৈ থৈ নাই যোৱা নহয় আমি ইয়াতে বহি আছো তাৰপৰা ল'ৰাটোৱে আহি কৈছে যে বাইদেউ আমাৰ ছোৱালীজনী মই এনেকৈ লগত আনিছোঁ দৰ্জা খোলা নাই তেতিয়া আমি দৰ্জা চাব গৈছোঁ দৰ্জা খোলা নাই এনেকুৱা ঘটনা আমি আগতে হ'ব বুলি অনুমান কৰি আছিলোঁ কাৰণ বাৰম্বাৰ আমি তেওঁলোকক জনাই আছিলোঁ ইয়াত আমি সদায় দেখা পাওঁ বিভিন্ন যুৱক যুৱতীসকল আহে প্ৰায় সৰু যুৱক যুৱতীসকল ইয়াত আহে আৰু 2 টকামান লোভত মালিক পক্ষই 2 টকামান লোভত ইয়াত আশ্ৰয় দিয়ে আৰু ফলত আজি এই ঘটনাটো হৈছে বুলি আমি অনুমান কৰিছোঁ আৰু আমি এটাই দাবী জনাম স্থানীয় যুৱক হিচাপে আমি ইতিমধ্যে আলোচনা কৰিছোঁৱে এইটো যিটো হলিডে হোমষ্টে এইটো অবৈধভাৱে ইয়াত গঢ় লৈছে আমি অতি সকলোক ওলাই আহিবলৈ আমি আহ্বান জনাইছোঁ আৰু আমি এই হোমষ্টেটো আমি বন্ধ কৰি দিবলৈ দাবী জনাম আৰু আমি এইকাৰণে ক'বলৈ বাধ্য হৈছোঁ তেওঁলোকে কেৱল 2 টকাৰ লোভত মই আকৌ কৈছোঁ 2 টকাৰ লোভত তেওঁলোকে কোনো বয়সৰ সীমা নাচায় ক'ৰ ল'ৰা ক'ৰ যুৱক যুৱতী সেইখিনি তেওঁলোকক চাবলৈ প্ৰয়োজন নাই তেওঁলোকে কেৱল পইচা ঘটাৰ লোভত ইয়াত আশ্ৰয় দিয়ে আৰু ফলত আজি এই ঘটনাটো ঘটিছে বুলি আমি অনুমান কৰিছোঁ যোৰহাটৰ বৰহুলাৰ নগাবাটত আৰক্ষীৰ অভিযান পিষ্টল গুলীসহ গ্ৰেপ্তাৰ কৰা হৈছে বিজয় কৃষ্ণ বৰা নামৰ এজন লোকক কিছুদিনৰ আগতে ইকৰাণী অঞ্চলত নিশা গুলী ফুটা আতংকৰ সৃষ্টি কৰিছিল এই যুৱকজনে যোৰহাট অপৰাধ শাখাৰ আৰক্ষী অধীক্ষকৰ লগতে বিশেষ শাখাৰ দায়িত্বত থকা উৎপল দত্তৰ নেতৃত্বত নিশা বৰহুলাত চলিছিল এই অভিযান আৰু বৰহুলা নগাবাটৰ এখন চৰকাৰী বিদ্যালয়ৰ 4ৰ্থ বৰ্গৰ কৰ্মচাৰী ধৃত বিজয় কৃষ্ণ বৰা নাগালেণ্ডৰ পৰা 50,000 টকাত ক্ৰয় কৰিছিল এই পিষ্টলটো অসমত ৰিলায়েন্স জিঅ'ৰ ধাৰাবাহিক বিকাশ অব্যাহত অসমত 5 লাখৰো অধিক হোম ব্ৰডবেণ্ড সংযোগ স্থাপন জিঅ'ৰ ট্ৰাইত প্ৰকাশ পাইছে 2026 চনৰ মে মাহৰ পৰিসংখ্যা জিঅ' হোম গ্ৰাহকৰ আধাতকৈও বেছি সংখ্যকে ব্যৱহাৰ কৰিছে জিঅ' এয়াৰ ফাইবাৰ মোবাইল নেটৱৰ্কৰ ক্ষেত্ৰতো জিঅ'ই অসমত শক্তিশালী গতি বজাই ৰাখিছে প্ৰতিমাহে সৰ্বাধিক নতুন গ্ৰাহক অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত শীৰ্ষ অপাৰেটৰ হিচাপে আত্মপ্ৰকাশ কৰিছে জিঅ'ৰ শক্তিশালী 5G নেটৱৰ্ক বিস্তৃত কভাৰেজ আৰু উন্নত ডিজিটেল অভিজ্ঞতা আৰু আকৰ্ষণীয় অফাৰসমূহৰ বাবে গ্ৰাহকে ইয়াক অধিক পছন্দ কৰিছে অসমৰ ছাত্ৰ-ছাত্ৰী পৰিয়াল আৰু ব্যৱসায়লৈ বিশ্বমানৰ ডিজিটেল সেৱা প্ৰদানৰ লক্ষ্য লৈছে জিঅ'ই অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশ্যন মোডত বন বিভাগ উত্তৰ কামৰূপ হাইলাকান্দি শ্ৰীভূমিত 5টাকৈ অবৈধ কাঠফলা মিল কৰিছে উৎখাত আটাইকেইটা স্থানতে জব্দ কৰা হৈছে 3খন অবৈধ কাঠৰ দোকান হাইলাকান্দি জব্দ কৰা হৈছে এক কাঠৰ কাঠকটা যন্ত্ৰ সামাজিক মাধ্যমত খতিয়ান দিছে বনমন্ত্ৰী জয়ন্তমল্ল বৰুৱাই ৰাজ্যৰ প্ৰতিগৰাকী ডিভিজনেল ফৰেষ্ট অফিচাৰ ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা সকলো অবৈধ কাঠফলা মিল অতি শীঘ্ৰে জব্দ কৰি বন্ধ কৰিবলৈ কঠোৰ নিৰ্দেশনা প্ৰদান কৰা হৈছে অবৈধ মিলৰ ওপৰতেই নহয় বৈধ নথিপত্ৰ অবিহনে চোৰাংকৈ কাঠ ক্ৰয় বা ব্যৱহাৰ কৰা এণ্ড ইউজাৰ অৰ্থাৎ চূড়ান্ত ব্যৱহাৰকাৰীসকলৰ বিৰুদ্ধে আইন অনুসৰি কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব য'তে অবৈধ কাঠফলা মিল বা বনজ সম্পদৰ অবৈধ সৰবৰাহৰ তথ্য লাভ কৰে তৎক্ষণাত বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাৰ আহ্বান কৰিছে বনমন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ কঠোৰ সকিয়নিৰ পিছতে একশ্যন মোডত এতিয়া হোজাই বন বিভাগ ডবকা ডিফু পথত অভিযান চলাই বিজেপি যুৱ মোৰ্চাৰ হোজাই জিলাৰ উপ সভাপতি হিমাদ্ৰী চক্ৰৱৰ্তীৰ শিলভৰ্তি বাহন জব্দ কৰিছে বন বিভাগে বাহনখনত
10 CM চালান দেখুৱাই প্ৰায় 20 CMৰ বোল্ডাৰ সৰবৰাহৰ গোটেই কাম কৰিছিল তালাচীৰ সময়তে বাহনখন জব্দ কৰি ডবকা যমুনা উপত্যকাত বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ লৈ যোৱা হয় আৰু তদন্ত আৰম্ভ কৰিছে বন বিভাগে এসপ্তাহমান আগতে আমি পূজাই ডিএফঅ ছাৰক এটা আমি অনুৰোধ জনাইছিলোঁ আমি আবেদন কৰিছিলোঁ যে এনেকুৱা সদায় কাৰ্বি আংলঙৰ পৰা ডবকা হৈ বহুত অবৈধ শিলভৰ্তি আৰু বালিভৰ্তি ডাম্পাৰ পাৰ হৈ যায় সেই মৰ্মে ডিএফঅ মহোদয়ে ডবকা আঞ্চলিক বন বিষয়া কাৰ্যালয়সমূহত এখন অভিযান চলাত আজি এখন 10 চকাৰ ডাম্পাৰ শিলভৰ্তি ডাম্পাৰ জব্দ কৰিছে শ্ৰীৰামপুৰত 12টা মহ সৈতে 2 অভিযুক্ত সৰবৰাহকাৰীক আটক কৰা হৈছে আটকাধীন 2জন লোক বাহনখনৰ চালক ধৃত ৰফিকুল ইছলাম আৰু মেহবুব আলী নামৰ 2জন মহকেইটা বিহাৰৰ পৰা বৰপেটালৈ নিয়াৰ সময়তে ধৰা পৰিল আৰক্ষীয়ে জব্দ কৰিছে AS01 UC6739 নম্বৰৰ এখন বাহন নাম কি আকিবুল ইছলাম ঘৰ ক'ত আপোনাৰ মহবিলাক ক'ত লৈ গৈ আছিল ক'ৰ পৰা ক'ত লৈ গৈছে বিহাৰ পৰা আসাম ক'ত বৰপেটা তোমাৰ ঘৰ বৰপেটা আৰক্ষী প্ৰশাসনৰ লোকেৰে গিজগিজাই থকা ৰাজধানী গুৱাহাটীত ভিখাৰীৰ বেশ ধৰি এতিয়া ঘূৰিছে গোল্ড স্মাগলাৰ খাৰহুলিত উদ্ধাৰ কৰা হৈছে 55 কোটি টকাৰ 37 কেজি সোণ গুৱাহাটীত ভিক্ষাৰীৰ বেশত ঘূৰিছে গোল্ড স্মাগলাৰ ৰাজপথত ওলাইছে কেজিয়ে ম্যানমাৰৰ সোণ খাৰঘুলিত উদ্ধাৰ 55 কোটি টকাৰ 37 কেজি সোণ আৰক্ষী প্ৰশাসনৰ লোকেৰে গিজগিজাই থকা ৰাজধানী গুৱাহাটী মহানগৰীত ভিক্ষাৰীৰ বেশ ধৰি ঘূৰিছে গোল্ড স্মাগলাৰ সোণ স্মাগলাৰৰ ৰূপত খাৰঘুলিত ধৰা দিলে মহাৰাষ্ট্ৰৰ এইটো অক্ষয় বানসোৰে নামৰ যুৱক অক্ষয়ে 2 মাহ পূৰ্বে ভাড়ালৈ লৈছিল গান্ধী বস্তিৰ এটা ভাড়াঘৰতে অক্ষয়ে মজুত কৰি ৰাখিছিল সোণৰ ভাণ্ডাৰ সোমবাৰে নিশা ভিক্ষাৰীৰ বেশ ধৰি হাতত এটা বেগ লৈ ওলাই আহিছিল অক্ষয় খাৰঘুলিৰ পথৰ দাঁতিত গামোচা কম্বল মেৰিয়াই ৰৈ থকা অক্ষয়ক প্ৰথমে সন্দেহবশত ধৰিলে তহলদাৰী আৰক্ষীয়ে আৰু তাৰ পাছতেই অক্ষয়ৰ বেগৰ পৰা ওলাল 37 কেজি ওজনৰ সোণৰ বিস্কুট কিন্তু ক'ত অক্ষয়ে পালে ইমান পৰিমাণৰ সোণ Around 55 crore rupees gold seizure hold. The total quantity was 37 kgs. Along with it, around 15 grams of silver nodules, Aroot Sarita phone, Apple iPhone duta 12 and 17 and duta Realme and Samsung Sarita phone gute seizure hold. Gara manu asile ekdam normal nisena tate kambal aru gamsa samsa dhari asile tar bagot. Accused naam to asile Akshay Bansode. ই তো মহাৰাষ্ট্ৰ সাংলিৰ মানুহ হয় ম্যানমাৰ মুম্বাই দিল্লী কলকাতাৰ এটা বৃহৎ চক্ৰ গুৱাহাটীলৈ সোণৰ বিস্কুট সোমাই চুবুৰীয়া ম্যানমাৰৰ পৰা মেঘালয় অসম হৈ এই সোণ ওলাই যায় দিল্লী মুম্বাই কলকাতালৈ চক্ৰটোৰ কোনো লোকে আহি অক্ষয়ৰ হাতত তুলি দিলে সোণৰ বাকচ আৰক্ষীৰ জেৰাত এই বিস্ফোৰক স্বীকাৰোক্তি ধৃত অক্ষয় আনকি অক্ষয়ৰ পৰা আৰক্ষীয়ে জব্দ কৰা 4টাকৈ মোবাইল ফোনত লাভ কৰিছে সেই বিস্ফোৰক লিংক গোল্ডে কাম কৰে তো তাৰ এইটোই কাম আছে গোল্ড কুৰিয়াৰ হিচাপে মানে কি তো ৰিসিভ কৰে আৰু কোনো বেলেগ মানুহক এইটো সাপ্লাই কৰে এইটোই কাম কৰে অকল এইটো কাম কৰে বেলেগ মানুহ আছে তো মই অলৰেডি কৈছো এটা ডাঙৰ নেটৱৰ্ক আছে এইটো এইটো তদন্ত কৰা সময় লাগিব আসলে ৰাস্তাত ৰখি আসলে ডেলিভাৰী কাৰণে ভিকাৰী নিচিনা এইটো আছে তাৰ লংগৰা আছে মানুহ তো বেগে এনেকুৱা লৈ আছে মতলব জেনাৰেলি আপুনি না ভাবিব কি এনেকুৱা কাম কৰিব এনেকুৱা লাগিছে ভিকাৰী মানুহ কোনো আছে এইটো এয়াই প্ৰথম ঘটনা নহয় পূৰ্বেও 3বাৰকৈ সোণৰ ভাণ্ডাৰ সৰবৰাহ কৰিছে অক্ষয়ে সোণ সৰবৰাহৰ বাবদ অক্ষয়ে লাভ কৰে লাখৰ ঘৰত টকা গ্ৰেপ্তাৰৰ পিছতে অক্ষয়ক লগত লৈ গান্ধী বস্তিৰ ভাড়াঘৰত লতাশিল আৰক্ষীয়ে চলাই অভিযান
কিন্তু অভিযানত একো নাপালে আৰক্ষীয়ে প্ৰশ্ন হয় অক্ষয় কোনে যোগান ধৰে বৃহৎ পৰিমাণৰ সোণৰ বিস্কুট এই বৃহৎ পৰিমাণৰ আচল সোণ স্মাগলিঙৰ আঁৰত কোন ইমানবোৰ নিৰাপত্তা ব্যৱস্থা থকাৰ পিছত কিদৰে ম্যানমাৰৰ পৰা অসমলৈ আহে সোণ সকলো এতিয়া আৰক্ষীৰ তদন্তৰ আঁৰত গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য সমীৰ গগৈৰ পুত্ৰক আক্ৰমণ দুৰ্বৃত্তৰ শিৱসাগৰৰ উদীয়মান যুৱ সমাজকৰ্মী আয়ুষ্মান সমীৰ গগৈক আক্ৰমণ কৰাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে চিচিটিভিত বন্দী হৈ থাকিল আক্ৰমণৰ গোটেই দৃশ্য এখন গাড়ীৰে আহি থকা সময়তে দুখন বাইকত অহা অচিনাক্ত দুৰ্বৃত্তৰ আক্ৰমণ আৰম্ভ হয় সমীৰ গগৈৰ ওপৰত আৰু চোকা অস্ত্ৰৰে দুৰ্বৃত্তৰ দলটোৱে চলোৱা আক্ৰমণত আহত হৈছে আয়ুষ্মান সমীৰ গগৈ মুখমণ্ডলত প্ৰচণ্ড আঘাত পোৱাৰ লগতে ৰক্তক্ষৰণ হৈছে যুৱ সমাজকৰ্মীগৰাকীৰ বাইকত অহা দুৰ্বৃত্তৰ দলটোৱে আয়ুষ্মানৰ ডিঙিত পিঠিত থকা সোণৰ চেইনৰ লগতে 16,000 টকাও কাঢ়ি লৈ যায় ঘটনাৰ পিছতে আহত অৱস্থাৰে আয়ুষ্মান সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে আয়ুষ্মান সমীৰ গগৈ বিজেপি নেতা সমীৰ গগৈৰ পুত্ৰ তথা সংবিধান সভাৰ প্ৰাক্তন অধ্যক্ষ প্ৰণৱ গগৈৰ নাতি ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চিচিটিভিৰ দৃশ্য পৰীক্ষা কৰি তদন্ত আৰম্ভ কৰিছে যিহেতুকে মই শিৱসাগৰত থাকিলে প্ৰায় সমাজৰ লগত জড়িত হৈ থাকোঁ আৰু বিভিন্ন সমাজ ক্ষেত্ৰৰ লগত মই জড়িত আজি শিৱসাগৰৰ মাজমজিয়াত বাবুপতি মছজিদৰ আগত মোৰ গাড়ীত আগভেটি দুইজন ল'ৰা আহি গ্লাছখন নমাই এনেকুৱা চাউনিত তেওঁলোকে দেখালে যে মোৰ পৰা কিবা তেওঁলোকে বিচাৰিছে বা মোৰ পৰা কিবা মোৰ লগত কথা পাতে বুলিকে তাৰপিছত মোক অস্ত্ৰ লৈ তেওঁলোকে প্ৰহাৰ কৰিছে আৰু প্ৰহাৰ কৰিয়ে যেতিয়া ৰাইজে সকলোৱে তেওঁলোকক ধৰিব বিচাৰিলে তেওঁলোকে দুখন বাইক এখন KTM আৰু এখন নীলা স্কুটিত তেওঁলোকে পলায়ন কৰিছে ইয়াৰ পৰা না একদম চিনি নাপাওঁ আৰু তেওঁলোকে মুখখন ঢাকি আহিছে হেলমেট পিন্ধি আহিছে লগতে তেওঁলোকে একদম এইটো প্ৰফেচনেলি তেওঁলোকে আহিছে মোক মাৰিম বুলিকে আহিছে মোক ট্ৰেছ কৰি আছে বুলিকে মোক বিভিন্ন ইয়াৰ ৰাইজক জনাইছে ফিফাৰ খবৰ ফিফা বিশ্বকাপৰ প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিছে ফ্ৰান্সে ছুইডেনক পৰাস্ত কৰি বিজয় হৈছে 2018ৰ চেম্পিয়ন তথা 2022ৰ ৰানাৰ্ছ আপ ফ্ৰান্স মেচখনৰ আৰম্ভণিৰে পৰা ফ্ৰান্সে দিয়ে নিজৰ শক্তিৰ পৰিচয় আৰু তীব্ৰ আক্ৰমণেৰে সম্পূৰ্ণ মেচখনত ৰাখে নিজৰ আধিপত্য তীব্ৰ উত্তেজনাপূৰ্ণ এখন মেচত তাৰকা ফুটবলাৰ এমবাপে 45 মিনিটত প্ৰথমটো গ'ল দিয়ে আৰু তাৰ পিছত 53 মিনিটত দ্বিতীয় আৰ্ধ আৰম্ভ হোৱাৰ লগালগ বাৰ্কোলাই দ্বিতীয়টো গোল দিয়ে আনহাতে 74 মিনিটত দলৰ হৈ তৃতীয়টো তথা নিজৰ দ্বিতীয়টো গোল স্কোৰ কৰিলে এমবাপে ছুইডেনৰ তুলনাত শক্তিশালী ফ্ৰান্সে কৰিছে তীব্ৰ আক্ৰমণ আৰম্ভণিৰে পৰা ছুইডেনৰ গোললৈ লক্ষ্য কৰি ফ্ৰান্সে লয় 25টাকৈ তীব্ৰ গতিৰ শ্বট দুই গোলৰ সহায়ত কিলিয়ান এমবাপে চলিত বিশ্বকাপত এতিয়া 6টাকৈ গোল কৰিছে এতিয়ালৈকে চলিত বিশ্বকাপত লিওনেল মেছিৰ সৰ্বাধিক গোলৰ লিওনেল মেছিৰ সৈতে অধিকাৰী হৈছে এমবাপে ফ্ৰান্সে প্ৰি কোৱাৰ্টাৰত খেলিব এতিয়া পাৰাগুৱেৰ বিৰুদ্ধে আৰু আন এখন তীব্ৰ উত্তেজনাপূৰ্ণ মেচত ৰোমাঞ্চকৰ জয় নৰৱে ৰাউণ্ড অফ 32ত আইভৰি কোষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিলে নৰৱে দুটা দলে প্ৰথম অৱস্থাৰ পৰাই দেখুৱাইছিল তেওঁলোকে তীব্ৰ প্ৰত্যাহ্বান আৰু মিডফিল্ড আক্ৰমণ সকলো ক্ষেত্ৰতে দুই দলে জুজ দি আছিল এখন উত্তেজনাপূৰ্ণ এখন মেচ আৰু মেচখনৰ 39 মিনিটত এণ্টনিঅ নছাৰ যি গোলেৰে এটা অগ্ৰগতি লাভ কৰিলে নৰৱে তাৰ পিছত 74 মিনিটত আমাদ দিয়ালৰ গোলেৰে সমতা স্থাপন কৰিলে আইভৰি কোষ্টে কিন্তু মেচৰ 86 মিনিটত পুনৰ নৰৱে গোল এটা দিয়ে আৰু সেইটো হৈ পৰে বিজয়সূচক গোল আৰ্লিং হালাণ্ডে দিলে সেই গোল আৰু এই জয়েৰে প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিছে নৰৱেৰ প্ৰি কোৱাৰ্টাৰত এতিয়া নৰৱে মুখামুখি হ'ব 5 বাৰৰ চেম্পিয়ন ব্ৰাজিলৰ সৈতে
ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত আনহাতে মুখ্যমন্ত্ৰী ফিফা ফেন পাৰ্ক উদ্বোধন কৰা হ'ল ৰাজ্য চৰকাৰ আৰু পৰ্যটন বিভাগৰ উদ্যোগত ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত স্থাপন কৰা মুখ্যমন্ত্ৰী ফিফা ফেন পাৰ্কত নৰৱে আৰু আইভৰি কোষ্টৰ মাজৰ খেল উপভোগ কৰিলে ফুটবল প্ৰেমীয়ে ফেন পাৰ্কৰ জৰিয়তে ফুটবল প্ৰেমীসকলে বৃহৎ স্ক্ৰীণত বিনামূলীয়াকৈ একেলগে বিশ্বকাপৰ ৰোমাঞ্চকৰ খেলখন উপভোগ কৰাৰ সুযোগ লাভ কৰিছে উদ্বোধনী অনুষ্ঠানত মন্ত্ৰী বিমল বৰা মন্ত্ৰী বিধায়ক প্ৰশান্ত ফুকন বিধায়ক চক্ৰ গগৈ অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা সহ ডিব্ৰুগড়ৰ আয়ুক্ত বিক্ৰম কৰি জ্যেষ্ঠ আৰক্ষী অধীক্ষক দিলীপ অভিজিৎ গৌৰৱ সহ বিজেপিৰ বহু নেতা কৰ্মী উপস্থিত থাকে ইয়াৰ মূল উদ্দেশ্য হৈছে ফুটবল অনুৰাগীসকলক একত্ৰিত কৰি ষ্টেডিয়াম সদৃশ এটা পৰিৱেশত আনন্দ উল্লাসৰ মাজেৰে বিশ্বকাপৰ আনন্দ অনুভৱ কৰাৰ এক বিশেষ মঞ্চ দিয়া বৃহৎ স্ক্ৰীণত একেলগে ফুটবল খেল উপভোগ কৰি আনন্দিত হৈ পৰিছে ফুটবল প্ৰেমীসকল আমাৰ ৰাজ্যৰ দুইখন ৰাজধানীতে একত্ৰিত স্থানত ৰাইজক এটা ব্যৱস্থা গঢ়ি দিছে যাতে আমি ক্ৰীড়াৰ জৰিয়তে একেলগে সমন্বয়ৰ মাধ্যমেৰে আমি এই ক্ৰীড়া উপভোগ কৰিব পাৰোঁ আৰু এইবাৰ ৱৰ্ল্ড কাপৰ এটা বৈশিষ্ট্য হৈছে যে পূৰ্বতে যিসমূহ ৱৰ্ল্ড কাপ হয় 32টা দলে অংশগ্ৰহণ কৰে এইবাৰ 48টা দলে ইয়াতে অংশগ্ৰহণ কৰিছে তিনিখন ৰাষ্ট্ৰই ইয়াতে আয়োজন কৰিছে যুক্তৰাষ্ট্ৰ কানাডা মেক্সিকো আৰু প্ৰায় সমগ্ৰ মুঠ খেল প্ৰায় 104খন খেল হ'ব 16খন চহৰত বিশ্বৰ 16খন চহৰত এই খেল অনুষ্ঠিত হৈছে গতিকে একেলগে খেল চাই ইয়াৰ যিটো উত্তেজনা এই উত্তেজনা আমি যাতে পাব পাৰোঁ তাৰ কাৰণে এই প্ৰয়াস মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰি দিছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ শান্ত সমাহিত ছিকিমত সন্ত্ৰাসবাদী সংগঠন ইছলামিক ষ্টেট চমুকৈ আইএছৰ কোলা চাম দিল্লী আৰক্ষীৰ সহযোগত গেংটকত চলোৱা অভিযানত গ্ৰেপ্তাৰ হৈছে 19 বছৰীয়া এজন যুৱক পাকিস্তানৰে সংযোগ থকা এটা কুখ্যাত সন্ত্ৰাসবাদী নেটৱৰ্কৰ সৈতে যুৱকজন জড়িত থকাৰ সন্দেহ শান্ত ছিকিমত সন্ত্ৰাসবাদীৰ খোপনি কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আইএছৰ জালত গেংটকৰ যুৱক ৰাষ্ট্ৰীয় নিৰাপত্তা সংস্থা এনআইএ গ্ৰেপ্তাৰ কৰিলে আইএছৰে জড়িত যুৱকক গেংটকৰ নামনাং অঞ্চলৰ পৰা গ্ৰেপ্তাৰ হৈছে মহম্মদ আৰজু নামৰ 19 বছৰীয়া যুৱকজন গেংটক সদৰ থানা আৰক্ষী আৰু দিল্লী আৰক্ষীৰ যৌথ অভিযানত ধৰা পৰিল এই সন্দেহযুক্ত সন্ত্ৰাসবাদী কিন্তু কেনেকৈ পোহৰলৈ আহিল এই সমগ্ৰ ঘটনা ইনষ্টাগ্ৰামৰ এটা গোপন গ্ৰুপৰ ওপৰত আছিল চোৰাংচোৱাৰ চকু গ্ৰুপটোৰ নাম আছিল GIM অৰ্থাৎ গ্ৰুপ অফ ইছলামিক মেম্বাৰ এই গ্ৰুপটোৰ জৰিয়তে চলিছিল উগ্ৰপন্থী মতাদৰ্শৰ প্ৰচাৰ চোৰাংচোৱাৰ ইনপুটৰ ভিত্তিত গেংটকৰ এটা বাসগৃহত চলিল আৰক্ষীৰ অভিযান আৰক্ষীয়ে প্ৰথমতে এটা পৰিয়ালৰ 6জন সদস্যক আটক কৰে জব্দ কৰা হয় কেইবাটাও মোবাইল লেপটপ আইপেড আৰু পেন ড্ৰাইভ পৰিয়ালৰ বাকী 5জনক মুকলি কৰি দিয়া হলেও মহম্মদ আৰজুৰ মোবাইলে দিলে ৰহস্যৰ সন্ধান ফৰেনচিক পৰীক্ষাত ওলাই পৰিল ভয়ংকৰ তথ্য ভাৰত আৰু পাকিস্তানৰ কেইবাজনো সন্দেহযুক্ত লোকৰ সৈতে চলিছিল আৰজুৰ বাৰ্তালাপ উগ্ৰপন্থীৰ পুঁজি যোগান সন্দৰ্ভতো চলিছিল আলোচনা আনকি ChatGPTৰ সহায়ত উগ্ৰপন্থী মতাদৰ্শৰ চৰ্চা কৰিছিল আৰজুৱে ছিকিমৰ ভৌগোলিক অৱস্থিতি অতি স্পৰ্শকাতৰ তাৰে সুবিধা লৈ আইএছএ সন্ত্ৰাসবাদীৰ জাল পেলাইছিল ছিকিমৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত থকাৰ বাবেই কেন্দ্ৰীয় সংস্থাসমূহ অধিক সক্ৰিয় হৈ পৰিছে কোনো ডাঙৰ ক্ৰছ বৰ্ডাৰ নেটৱৰ্ক ইয়াত জড়িত আছে নেকি তাৰে এতিয়া ক্ষীপ্ৰ তদন্ত চলিছে একে সময়তে ছিকিম আৰক্ষীয়ে এই সন্দৰ্ভত কোনো উৰা বাতৰি নিবিয়পাবলৈ সাধাৰণ লোকক অনুৰোধ জনাইছে কিন্তু এই ঘটনাই পুনৰ প্ৰমাণ কৰিলে উত্তৰ পূৰ্বাঞ্চলত ইছলামিক ষ্টেটে চলোৱা কাৰ্যকলাপৰ কথা নিউজ ডেস্ক ৰিপৰ্ট News 18 Assam Northeast বান বিধ্বস্ত জুনাইত এবাৰ আন এক ভাবুকি দিখাৰী নৈৰ পানী কিছু হ্ৰাস পোৱাৰ লগে লগে কিন্তু সৃষ্টি হৈছে তীব্ৰ খহনীয়াৰ যিকোনো মুহূৰ্তত খহিব পাৰে দিখাৰী নৈৰ ওপৰত থকা ৰেলৱে দলং জুনাইত পুনৰ ৰেলৱে দলঙলৈ ভাবুকি দিখাৰী নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰিছে বিভীষিকা
বান বিধ্বস্ত ধেমাজিৰ সদৰ জোনাইত আন এক ভাবুকি দীঘাৰী নৈৰ পানী কিছু পৰিমাণে হ্ৰাস পোৱাৰ লগে লগে এতিয়া তীব্ৰ খহনীয়াৰ সৃষ্টি কৰিছে দীঘাৰী নৈৰ ওপৰত থকা এইখন ৰেলৱে দলং যিকোনো মুহূৰ্তত খহি পৰাৰ আশংকা কৰিছে স্থানীয় ৰাইজে দীঘাৰী নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰিছে বিভীষিকা ৰেল বিভাগে তৎকালীনভাৱে মেৰামতিৰ চেষ্টা চলাইছে যদিও নৈৰ সোঁতৰ বাবে বাধাৰ সন্মুখীন হ'বলগীয়া হৈছে দীঘাৰী নৈৰ ৰেলৱে দলং খহিলে 6 মাহলৈ ব্যাহত হ'ব পাৰে গুৱাহাটী ডিব্ৰুগড় সংযোগী ৰেল সেৱা স্থানীয় ৰাইজৰ সহযোগত বাহৰ গুজপুতি খহনীয়া ৰোধৰ চেষ্টা চলাইছে ৰেল বিভাগে বেম্বো পাইলিং কৰি আছো বেম্বো পাইলিং কৰাৰ পিছত আৰু জিঅ'বেগ পেলাম আমি জিঅ'বেগ মানে এটা লেয়াৰলৈকে দুটা লেয়াৰলৈকে মানে পেলাৰ পিছত আমি এইটো সসেজ ক্ৰিয়েট বলাৰ দি তিনিটা ষ্টেপত মানে কিবা কৰি দিম তাত প্ৰটেকশ্যন কৰিম উল্লেখ্য যে দুদিন পূৰ্বে খৰস্ৰোতা চিমেণ্ট নৈৰ বিধ্বংসী বানত খহিছিল ৰেলৱে দলং এইবাৰ দীঘাৰী নৈৰ ওপৰত থকা ৰেলৰ দলঙক লৈ চিন্তাৰ উদ্ৰেক হৈছে জোনাইবাসীৰ মাজত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইয়াৰ সৈতে বিদায় লম নমস্কাৰ अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল যদি বি ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণ ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে আৰু পাহাৰৰ পৰা নামি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ পুতি পেলাইছে যাৰ ফলত ৰুদ্ধ হৈ পৰিছে गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ रुद्ध হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদৰ য'ত এটা বৃহৎ পৰিমাণৰ পানী জমা হৈ পৰিছে तो अभी जो लिकावली एरिया पे जो भी है ये बहुत पानी बढ़ चुका है एक भी पानी यहाँ से नहीं जा रहा है तो अभी टाउन के लिए बहुत रिस्क है এজন লোক আবদ্ধ হৈ পৰিছে দুটো সংবাদলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই সৌৰভকাৰ পুৰণি গুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনা নিশা স্কুটি আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ মৃত্যু গুৰুতৰভাৱে আহত বিকাশ মুদৈ নামৰ আন এজন যুৱক আহত বিকাশ মুদৈৰ অৱস্থা অতি সংকটজনক আহত বিকাশক নগাঁও চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছ শিহৰণকাৰী দুৰ্ঘটনা দোচাত শোকাবহ দুৰ্ঘটনাত 8 জনৰ কৰুণ মৃত্যু গুৰুতৰভাৱে আহত হৈছে আন 22 জন হাস্পতালত ভৰ্তি যাত্ৰীবাহী বাছে ট্ৰাকত খুন্দা মৰাৰ পাছতেই জ্বলি উঠিল দুইখন গাড়ী বাছখনত আছিল কেইবাটাও শিশুসহ 39 গৰাকী যাত্ৰী কেইবাজনো যাত্ৰীৰ অৱস্থা অতি সংকট বৰহুৰাৰ নগাবাটত পিস্তলসহ এজনক গ্ৰেপ্তাৰ বিজয় কৃষ্ণ বৰা নামৰ এজন লোক বিজয়ৰ পৰা .22 পিস্তলৰ লগতে 23 জাই সজীৱ বুলি উদ্ধাৰ কৰা হ'ল যোৰহাট আৰক্ষীৰ অভিযানত লোকজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত যুৱকজনৰ ঘৰ যোৰহাটৰ ককিলামুখ নিজ বালিগাঁও প্ৰলয়ংকাৰী বানে অৰুণাচলৰ বিস্তীৰ্ণ অঞ্চল বিধ্বস্ত কৰাৰ পাছতে পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী শিৱৰাজ সিং চৌহানে অৰুণাচল প্ৰদেশৰ হোজ আৰু পটিনৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিলে মন্ত্ৰীগৰাকীয়ে
বৈধ কাঠফলা মিলত চৰকাৰৰ অনুমোদিত যন্ত্ৰপাতিৰ ব্যৱহাৰ পৰীক্ষা কৰাৰ নিৰ্দেশ বন মন্ত্ৰীৰ বৈধ ট্ৰেজিট পাছ জিএছটিৰ তথ্য আদি সকলো যাৱতীয় নথিপত্ৰ পৰীক্ষা কৰাৰ নিৰ্দেশ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বৈধ নথিপত্ৰ অবিহনে চোৰাং কাঠৰ ক্ৰয় কৰাসকলৰ বিৰুদ্ধেও কঠোৰ হ'ব বন মন্ত্ৰীগৰাকী অবৈধ কাঠফলা মিল বা বনজ সম্পদৰ অবৈধ সৰবৰাহৰ তথ্য বিভাগীয় কৰ্তৃপক্ষক জনোৱাৰ আহ্বান বন মন্ত্ৰীগৰাকীৰ ৰাইজৰ অভিযোগ নিষ্পত্তিৰ বাবে মুকলি কৰিছে নম্বৰ ফটো আৰু তথ্য প্ৰেৰণ কৰোঁতাৰ পৰিচয় গোপনীয় ৰখাৰ আশ্বাস বন মন্ত্ৰীগৰাকী অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশ্যন মোডত বন বিভাগটো উত্তৰ কামৰূপ হাইলাকান্দি শ্ৰীভূমিত 5টা অবৈধ কাঠফলা মিল উৎখাত কৰা হ'ল আটাইকেইটা স্থানত জব্দ 3খন অবৈধ কাঠৰ দোকানো হাইলাকান্দিত জব্দ কৰা হৈছে এটা কাঠ কটা যন্ত্ৰ সামাজিক মাধ্যমত খাতিয়ন দিলে বন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা দিয়কত ঘৰৰ ভিতৰত উবলি যোৱা অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহটো বাম গোৱালগাঁৱৰ বিশ্বজিৎ শইকীয়াৰ বুলি চিনাক্ত দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল বিশ্বজিৎ শইকীয়া ঘৰত অকলশৰে থাকে বিশ্বজিৎ শইকীয়া নামৰ লোকজন এসপ্তাহ পূৰ্বে লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰিছে ৰাইজে মৃতদেহটোৰ পৰা দুৰ্গন্ধ ওলোৱাত পোহৰলৈ আহিল সমগ্ৰ ঘটনা দুৰ্গন্ধ পাই চুবুৰীয়া আৰক্ষীক অৱগত কৰে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত মৰিগাঁও জিলাৰ মৈৰাবাৰী আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান এই অভিযানত লুচনাবাৰী গাঁৱৰ পৰা দুজনক আটক কৰাৰ লগতে 26.92 গ্ৰাম খণ্ডযুক্ত হেৰইন সহ 29টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ উদ্ধাৰ কৰা হয় বৰঝাৰ বিমানবন্দৰত 2 বাংলাদেশীক গ্ৰেপ্তাৰ কৰা হৈছে নতুন টাৰ্মিনেলত চিআইএছএফে গ্ৰেপ্তাৰ কৰিলে বাংলাদেশী দুটাক আটকাধীন লোক দুজনৰ এগৰাকী মহিলা আন দুজন হৈছে পুৰুষ ভিতৰ ৰাণা মুল্লা মুফজা আখতাৰ লিমা নামৰ 2 বাংলাদেশী বিমানযোগে মুম্বাইলৈ যোৱাৰ পূৰ্বে গ্ৰেপ্তাৰ হ'ল 2 বাংলাদেশী নাগৰিক 2 বাংলাদেশীৰ পৰা উদ্ধাৰ ভাৰতীয় ভুৱা আধাৰ কাৰ্ড বহু আপত্তিজনক নথিপত্ৰ জব্দ কৰা হৈছে 2 বাংলাদেশীৰ পৰা 2 বাংলাদেশীক আজৰা আৰক্ষীক গতাই দিয়ে চিআইএছএফে কিছুদিন পূৰ্বেও বৰঝাৰ বিমানবন্দৰত গ্ৰেপ্তাৰ হৈছিল আন এগৰাকী বাংলাদেশী যুৱক শিৱসাগৰ হোমষ্টেত ৰহস্যজনকভাৱে উদ্ধাৰ হ'ল এগৰাকী যুৱতীৰ মৃতদেহ হোমষ্টেৰ পৰা আটক অবিনাশ কোঁৱৰ নামৰ এজন যুৱকক জোনাকী নগৰৰ হলিডে হোমষ্টেত সংঘটিত হৈছে ভয়ংকৰ ঘটনা সন্দেহজনকভাৱে চিপ লোৱা অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহটো যুৱতীগৰাকী শিৱসাগৰ ছোৱালী কলেজৰ দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী কৃষ্ণা গগৈ দিনৰ 11 বজাত হোমষ্টেত প্ৰৱেশ কৰিছিল কৃষ্ণা গগৈ অবিনাশ কোঁৱৰৰ সৈতে একেলগে গৈছিল হোমষ্টেলৈ কৃষ্ণা গগৈ ঘৰ শিৱসাগৰ বেতবাৰী বাক্সু খেলুৱাত অবিনাশ কোঁৱৰৰ ঘৰ হৈছে শিৱসাগৰ বেতবাৰী 2 নং পোৰগাঁৱত ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত মণিৰাম কছাৰী নামৰ ব্যক্তিজনে চলাই আছিল হলিডে হোমষ্টেটো ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত মহানগৰীৰ আজাৰ থানাৰ সন্মুখত আৰক্ষীৰ অভিযানত এখন কণ্টেইনাৰৰ পৰা বৃহৎ পৰিমাণৰ বিদেশী চিগাৰেট জব্দ কৰা হ'ল অসমত নিষিদ্ধ এই বাৰ্মাৰ পৰা অহা চিগাৰেট চোৰাং ব্যৱসায়ীয়ে বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা কৰি আছিল বুলি আৰক্ষীয়ে সদৰি কৰিছে গুৱাহাটী মহানগৰ পশ্চিম মণ্ডলৰ উপ আৰক্ষী আয়ুক্ত নিৰুপল শইকীয়াৰ নেতৃত্বত চলিছিল অভিযানত কণ্টেইনাৰখনত 12 কাৰ্টুন নিষিদ্ধ বিদেশী চিগাৰেট জব্দ কৰাৰ লগতে 2টা চোৰাং বেপাৰীকো গ্ৰেপ্তাৰ কৰিছে জব্দ কৰা নিষিদ্ধ চিগাৰেটখিনি বজাৰ মূল্য প্ৰায় 10 লাখ টকা বুলি অনুমান কৰা হৈছে শ্ৰীৰামপুৰত 12টা মহসহ 2 অভিযুক্ত সৰবৰাহকাৰীক আটক কৰা হ'ল আটকাধীন 2জন লোক বাহনখনৰ চালক ভিতৰ ৰাকিবুল ইছলাম আৰু মেহবুব আলী মহকেটা বিহাৰৰ পৰা বৰপেটালৈ নিয়াৰ সময়তে জব্দ কৰা হ'ল বন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ কঠোৰ সকিয়নিৰ পাছতে একশ্যন মোডত হোজাই বন বিভাগটো দবকা ডিফু পথত অভিযান চলাই বিজেপি যুৱ মৰ্চাৰ হোজাই জিলাৰ উপ সভাপতি হিমাদ্ৰী চক্ৰৱৰ্তীৰ শিলভৰ্তি বাহন জব্দ কৰিলে বন বিভাগ বাহনখনত 10 CMৰ চালান দেখুৱাই প্ৰায় 20 CMৰ বোল্ডাৰ সৰবৰাহ কৰিছিল তালাচীৰ সময়ত বাহনখন জব্দ কৰি দবকা যমুনা উপত্যকা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ লৈ যোৱা হয় আৰু তদন্ত আৰম্ভ কৰিলে বন বিভাগ হোজাইৰ গান্ধী ময়দান মাছ বজাৰ প্ৰথম মহলাৰ পৰা পৰি এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজনৰ নাম হৈছে আসলাম হক মাছৰ কাৰ্টুন পেলাবলৈ লওঁতেই হঠাৎ প্ৰথম মহলাৰ পৰা পৰি যুৱকজনৰ মৃত্যু শিৱসাগৰ দিখমুখ ভৰলুৱাত অঘটন পকী কাম কৰি থাকোঁতে ছাদ খহি এজন যুৱকৰ মৃত্যু হ'ল মৃত যুৱকজন চিন্তামণিগড়ৰ কালামালী ধ্ৰুৱ নামৰ এজন লোকৰ ঘৰত নতুনকৈ এখন পকী ছাদৰ কাম কৰি আছিল ছাদখনৰ এডাল বাঁহ এৰুৱাই থাকোঁতে হঠাৎ ছাদ খহি মূৰত ইটা পৰি যুৱকজনৰ মৃত্যু বোকাখাটত এগৰাকী বিবাহিত মহিলা নিৰুদ্দেশ হৈছে 2টা সন্তানৰ মাতৃ নিৰুদ্দিষ্ট হোৱা মহিলাগৰাকীৰ নাম হৈছে ৰেৱতী মিলি মতে বোকাখাট অগৰাতলী গাঁৱৰ নিবাসী গণেশ বাহাদুৰ মতেৰ পত্নী হৈছে ৰেৱতী মিলি মতে 28 জুনৰ পৰা সন্ধানহীন হৈ আছে এই মহিলাগৰাকী বোকাখাট থানাত পৰিয়ালে দাখিল কৰিছে এজাহাৰ
বিজনীৰ পানবাৰীত ড্ৰাগছসহ এজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীৰ অভিযানত প্ৰায় 2 কেজি 500 গ্ৰাম গাঞ্জাসহ এজন যুৱকক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে এখন মটৰচাইকেলৰ আবদাগুৰি আৰু ভাংনামাৰী দিশে আহি থকা অৱস্থাতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আবদাগুৰি গাঁৱৰ সাইফুল হুছেইন নামৰ সৰ্বৰাহী গহপুৰত বান গৰাখহনীয়াৰ সমস্যাৰ বুজ ল'লে জলসম্পদ মন্ত্ৰী সুশান্ত বৰগোহাঁই আৰু ৰাজহ মন্ত্ৰী কেশৱ মহন্তই দুয়োগৰাকী মন্ত্ৰীয়ে গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাৰ লগত চট্ৰং নৈ কুকুৰজান নৈ ব্ৰহ্মাজানৰ ভগ্ন মথাউৰি ত্ৰিপুৰাৰ গৰাখহনীয়া পৰিদৰ্শন কৰিলে লগতে ৰাইজক সকলো সমস্যা সমাধানৰ আশ্বাস প্ৰদান কৰিলে গহপুৰৰ বান পৰিস্থিতিৰ পৰিদৰ্শন কৰাৰ পাছতে জলসম্পদ মন্ত্ৰী সুশান্ত বৰগোহাঁই উপস্থিত হ'ল বিশ্বনাথ চাৰিআলিত বিশ্বনাথৰ পানপুৰ অঞ্চলৰ মথাউৰি পৰিদৰ্শন কৰি শেহতীয়া পৰিস্থিতিৰ বুজ ল'লে জলসম্পদ মন্ত্ৰী ধেমাজি জিলাৰ বান পৰিস্থিতি পৰিদৰ্শন কৰি শক্তিপীঠ শ্ৰী মা কল্যাণী দেৱালয়ত সেৱা ল'লে মন্ত্ৰী সুশান্ত বৰগোহাঁই আৰু মন্ত্ৰী কেশৱ মহন্তই ত্ৰিপুৰাস্থিত উত্তৰ অসমৰ অন্যতম শক্তিপীঠ এয়া শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় ধুবুৰীৰ হাতীধৰা মহাবিদ্যালয় পৰিদৰ্শন কৰিলে মন্ত্ৰী অশ্বিনী ৰায় চৰকাৰে মহাবিদ্যালয়খনত মন্ত্ৰীগৰাকী উপস্থিত হৈ বিভিন্ন অভাৱ অভিযোগৰ ওপৰত বুজ লোৱাৰ লগতে কলেজৰ প্ৰবক্তাসকলৰ সৈতে বৈঠকত মিলিত হ'ল লগতে হাতীধৰা মহাবিদ্যালয়ত বিজ্ঞান শাখা অন্তৰ্ভুক্ত কৰা আৰু অতিৰিক্ত শ্ৰেণীকোঠা আবণ্টন দিবলৈ দাবী জনালে দল সংগঠন শীঘ্ৰে গংগাধৰ নদীত নিৰ্মাণ কৰা হ'ব এখন দলং ধুবুৰীত এই ঘোষণা মন্ত্ৰী অশ্বিনী ৰায় চৰকাৰৰ লগতে অনাগত দিনত ধুবুৰী জিলাৰ লগতে গোলকগঞ্জ সমষ্টিৰ উন্নতি বহুগুণে বৃদ্ধি পাব বুলি সমষ্টিবাসীক আশ্বাস প্ৰদান কৰিলে মন্ত্ৰীগৰাকীয়ে ধুবুৰীৰ গোলকগঞ্জ বিধানসভা সমষ্টিৰ গংগাধৰ নদীৰ গৰাখহনীয়া অঞ্চল পৰিদৰ্শন কৰিলে মন্ত্ৰী অশ্বিনী ৰায় চৰকাৰে লগতে গৰাখহনীয়া প্ৰতিৰোধৰ কথাও উল্লেখ কৰিলে মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে গংগাধৰ নদীৰ গৰাখহনীয়া প্ৰতিৰোধৰ বাবে 20 কোটি টকা আঁচনিৰ কথা উল্লেখ কৰিছে মন্ত্ৰীগৰাকীয়ে ব্যতিক্ৰমী ৰূপত দেখা গ'ল বজালী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ ৰক ট্ৰেক্টৰ চালকৰ ওপৰত দেখা গৈছে বিধায়কগৰাকীক পাঠশালাৰ ষ্টেচন ৰোডত নিশাই পথ মেৰামতিত নামিল বজালীৰ বিধায়ক ধৰ্মেশ্বৰ ৰক বিজনীত বিজেপিৰ আভ্যন্তৰীণ সংঘাত বিধায়ক অৰূপ কুমাৰ দে আৰু প্ৰাক্তন বিধায়ক অজয় কুমাৰ ৰায়ৰ মাজত সংঘাত তীব্ৰতৰ হৈ পৰিছে এবাৰ বিধায়ক অৰূপ কুমাৰ দেৰ সমৰ্থকে প্ৰাক্তন বিধায়ক অজয় কুমাৰ ৰায়ৰ কাৰ্যালয় সম্পাদক সন্দীপ বিশ্বাসক আক্ৰমণ কৰাৰ ভয়ংকৰ মন্ত্ৰীৰ ধমকৰ পাছতেই শিৱভূমি অসামৰিক চিকিৎসালয়ৰ ভাৰপ্ৰাপ্ত অধীক্ষকৰ পদৰ পৰা পদত্যাগ কৰিলে ডাক্তৰ শুভাংশু ভট্টাচাৰ্যই সোমবাৰে অনুষ্ঠিত হোৱা ৰিভিউ মিটিঙত জিলাৰ দায়িত্বত থকা মন্ত্ৰী কৌশিক ৰায়ৰ ভৎসনাৰ পাছতেই অধীক্ষকৰ পদৰ পৰা এৰা সিদ্ধান্ত গ্ৰহণ কৰিলে চিকিৎসকৰা শিৱভূমি চিকিৎসালয়খনত পৰ্যাপ্ত চিকিৎসক নাৰ্ছৰ অভাৱৰ লগতে আন্তঃগাঁথনিৰ বিসংগতিৰ বাবে দীৰ্ঘদিন ধৰি জৰ্জিত হৈ আছিল চিকিৎসালয়খনৰ অক্সিজেন প্লাণ্ট বন্ধ লিফ্ট অচল আৰু আইচিইউৰ চেণ্ট্ৰেল এচি দীৰ্ঘদিন ধৰি বিকল হৈ আছিল যাৰ বাবে ৰোগীৰ আত্মীয়ই ঘৰৰ পৰা ফেন কুলাৰ আনিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল 2025 চনৰ 31 ডিচেম্বৰত পূৰ্বৰ অধীক্ষক ডাক্তৰ লিপিদেৱ সিনহাৰ অৱসৰৰ পাছতেই শিৱভূমি জিলা চিকিৎসকৰ অধীক্ষকৰ দায়িত্ব ল'বলৈ কোনো চিকিৎসক আগ্ৰহী হোৱা নাছিল এনে পৰিস্থিতি ডাক্তৰ শুভাংশু ভট্টাচাৰ্যক অনুৰোধ কৰি চিকিৎসালয়খনৰ অধীক্ষকৰ দায়িত্ব দিয়া হৈছে মাজুলীত ক্ৰমাৎ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ছিগিল মেগা জিঅ' বেগৰ নতুনকৈ নিৰ্মাণ কৰা মেথাউৰি 10খনতকৈ অধিক গাঁৱৰ খেতিপথাৰ বানত প্লাবিত হৈছে মাজুলীত গোৱালগাঁৱৰ পৰা চাৰিঘৰে নিৰ্মাণ কৰা হৈছে মথাউৰিটো 20 কোটি টকাৰে ব্যয় নিৰ্মাণ কৰা হৈছে মথাউৰিটোৰ বৰজান অংশৰ জিঅ' বেগসমূহ বহি গৈ ছিগি গৈছে যাৰ ফলত চাৰিঘৰীয়া মহৰিচুক বৰজান বৰমুকলি কৰদৈগুৰি ভাল কোমোৰা আদি 10খনতকৈ অধিক গাঁৱৰ খেতিপথাৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ কবলত পৰিছে দ্ৰুতগতিত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলস্তৰ নদী কাষৰীয়া অঞ্চলসমূহ প্লাবিত হোৱাৰ আশংকা খেতিপথাৰ পশুধন আৰু কৃষকসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতি জুনাইত পুনৰ সংকটৰ সন্মুখীন হৈছে ৰেল যোগাযোগ ব্যৱস্থা যিকোনো মুহূৰ্ততে খহিব পাৰে দিখাৰী নৈৰ ওপৰত থকা ৰেলৱে দলংখন নৈৰ তীব্ৰ খহনীয়াই বৃদ্ধি কৰিছে দলংখন খহি পৰাৰ আশংকা দিখাৰী নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰিছে বিভীষিকা ৰেল বিভাগে জৰুৰীভাৱে চলাইছে দলংখনৰ মেৰামতিৰ কাম দিখাৰী নৈৰ সোঁতৰ বাবে মেৰামতিৰ কামত বাধাৰ সন্মুখীন হৈছে দুদিন পূৰ্বে খহিছিল চিমেণ্ট নৈৰ ওপৰত থকা ৰেলৱে দলংখন এবাৰ দিখাৰী নৈৰ ওপৰত থকা ৰেলৰ দলংক লৈ চিন্তাৰ উদ্বেগ হৈছে দলং ভাঙিলে ছমাহলৈ ব্যাহত হ'ব পাৰে ৰেল যোগাযোগ গুৱাহাটী ডিব্ৰুগড় সংযোগী ৰেল সেৱা বন্ধ হোৱাৰ পূৰ্ণ আশংকা হঠাৎ অহা পানী ঢলে টচনচ কৰি গ'ল ধেমাজি সদৰ জোনাই অৰুণাচল পাহাৰৰ পৰা বৈ অহা নৈৰ পানীৰ ঢলত পলকতে প্লাবিত হৈ পৰিল ধেমাজিৰ বিস্তীৰ্ণ অঞ্চল বৰষুণৰ মাত্ৰা হ্ৰাস পোৱাৰ লগে লগে জোনাইত কিছু উন্নত হৈছে বান পৰিস্থিতি কিন্তু কমা নাই বন্যাত্মৰ হাহাকাৰ
পশ্চিম নলবাৰীত অপৰিৱৰ্তিত বান পৰিস্থিতি টিহুৰ সমীপৰ সন্ধেলি মাক্ৰাপৰা বৰপিটত বানে ধাৰণ কৰিছে জটিল ৰূপ মৰা পাগলাদা নদীৰ বাহনী পানীয়ে প্লাবিত কৰিছে পশ্চিম নলবাৰী বিস্তীৰ্ণ অঞ্চল মৰা পাগলাদাৰ মথাউৰি মেৰামতিৰ কাম লেহেমীয়া হোৱাৰ বাবে পুনৰ বানৰ কবলত পৰা অভিযোগ স্থানীয় ৰাইজৰ মেৰামতিৰ অভাৱত উন্মুক্ত মথাউৰিৰে হুৰাহুৰে সোমাইছে মৰা পাগলাদাৰ বাহনী পানী ঘৰ দুৱাৰ বাট পথ লগতে জলমগ্ন হৈ পৰিছে কৃষি পথাৰসমূহ কৃষি প্ৰধান অঞ্চলটোৰ কৃষকৰ কঠীয়া এতিয়া পানীৰ তলত বৃহত্তৰ অঞ্চলটোত বান পৰিস্থিতি কিছু স্বাভাৱিক অৱস্থালৈ আহিছিল যদিও ভূটানত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত নিশাৰে পৰা বৃদ্ধি পাইছে মৰা পাগলাদিয়া নদীৰ জলস্তৰ ক্ৰমত বাঢ়িবলৈ ধৰিছে বোকাখাটৰ ধনচিৰি মুখৰ বাহনী পানী ধনচিৰি মুখৰ কেইবাটাও চাপৰি লালুং চাপৰি বৰ্তমান পানীৰ তলত যাৰ ফলত লাম লাকটো বান্ধি চাপৰিত আশ্ৰয় লৈছে নৈপৰীয়া ৰাইজ পাকিস্তানৰ সন্ত্ৰাসবাদীৰে জড়িত যুৱকক আটক কৰা হৈছে ছিকিমত আইএছৰে জড়িত 19 বছৰীয়া যুৱকক আটক কৰা হৈছে গেংটকৰ পৰা আটক কৰা হ'ল মহম্মদ আৰ্জু নামৰ যুৱকজনক কেন্দ্ৰীয় চোৰাংচোৱা সংস্থা দিল্লী আৰক্ষী আৰু উত্তৰ পূব আৰক্ষীৰ যৌথ অভিযান অৰুণাচলত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বানৰ সম্ভাৱনাই দেখা দিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো ৰাষ্ট্ৰীয় উদ্যানখনত বৰ্তমান বান পৰিস্থিতিৰ উদ্ভৱ হোৱা নাই যদিও কিছু সংখ্যক নলাই দি পানী সোমাবলৈ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ডিএফঅ অৰুণ ভিগনাছে প্ৰকাশ কৰিছে এই কথা ইতিমধ্যে সম্ভাৱ্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষেৰে যোৱা 715 নম্বৰ ৰাষ্ট্ৰীয় পথৰ কৰিডৰসমূহত চোকা দৃষ্টি ৰাখিছে বন কৰ্মীসকলে কৰিডৰসমূহত যান বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰাৰ বাবে বেৰিকেড স্থাপন কৰা হৈছে তদুপৰি সক্ৰিয় কৰি ৰখা হৈছে সেন্সৰ কেমেৰাসমূহ আন্তঃৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তভাগৰ বন শিবিৰসমূহো কৰ্তব্যৰ বাবে নাও সাজু কৰি ৰখা হৈছে প্ৰয়োজন সাপেক্ষে আন ঠাইৰ পৰা অনা অতিৰিক্ত বনকৰ্মী মোতায়েন কৰিব ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই লগতে এইবাৰ বানৰ সময়ত ব্যৱহাৰ কৰা হ'ব এআই প্ৰযুক্তি কিছুমান বিশেষ স্থানত বন্যপ্ৰাণীৰ গতিবিধি নিৰীক্ষণৰ বাবে কেমেৰাত ইতিমধ্যে এআই প্ৰযুক্তি সংযোজন কৰা হৈছে তদুপৰি বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰিবলৈ কাৰ্বি পাহাৰলৈ গতি কৰে বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে কাৰ্বি আংলং বন বিভাগক হস্তান কৰাৰ লগতে বিশেষভাৱে কাৰ্বি পাহাৰৰ দুৰ্গম এলেকাত প্ৰৱেশ কৰা গড় বাঘ আদি নিৰীক্ষণ কৰিবলৈ ব্যৱহাৰ কৰা হ'ব থাৰ্মেল ড্ৰোন কেমেৰা মাজুলীত জলস্তৰ বৃদ্ধিৰ পাছতে অনিৰ্দিষ্টকাললৈ বন্ধ কৰি দিয়া হৈছে ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে অফলামুখ নিমাতীৰ মাজত যাত্ৰীবাহী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত বুৰ গৈছে যাত্ৰী উঠা নমা কৰা ৰেম্পসমূহ যাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আভ্যন্তৰীণ জলপৰিবহণ বিভাগে অনিৰ্দিষ্টকালৰ বাবে বন্ধ কৰি দিছে অফলামুখ নিমাতীৰ মাজত চলা ফেৰী সেৱা অৱশ্যে কমলাবাৰী আৰু নিমাতীৰ মাজত চলি আছে ফেৰী সেৱা কিন্তু জলস্তৰ আৰু বৃদ্ধি হ'লে কমলাবাৰী আৰু নিমাতী ঘাটৰ মাজতো বন্ধ হ'ব পাৰে ফেৰীৰ চলাচল নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰিৰ প্ৰভাৱ 24 ঘণ্টাৰ ভিতৰতে তামাৰহাটৰ অক্সিগুৰি গাঁৱৰ কৃত্ৰিম বানৰ পানী নিষ্কাশনৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ল গোলকগঞ্জৰ বিধায়ক তথা মন্ত্ৰী অশ্বিনী ৰায় চৰকাৰে বাদাকান্তৰ বুজ লৈ জে ইনফ্ৰাটেক প্ৰাইভেট লিমিটেড আৰু ধুবুৰী জিলা প্ৰশাসনক পানী নিষ্কাশনৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিলে লগে লগে তামাৰহাটৰ অক্সিগুৰি গাঁৱত জিলা প্ৰশাসনৰ লোক উপস্থিত হৈ তাৎক্ষণিকভাৱে নলা বনাই পানী নিষ্কাশনৰ ব্যৱস্থা গ্ৰহণ কৰিলে গাঁওখনৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই অপৰিকল্পিতভাৱে পানী নিষ্কাশনৰ বাবে নলা নিৰ্মাণ কৰাৰ পাছত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে কলিয়াবৰৰ কোঠৰীত ভয়ংকৰ পথ দুৰ্ঘটনা পথৰ দাঁতিত থকা বৈদ্যুতিক ট্ৰান্সফৰ্মাৰ খুঁটাত প্ৰচণ্ড খুন্দা বলেৰ বাহনৰ দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল চালকসহ বলেৰ বাহনখনত থকা কেইবাজনো আৰু উত্তৰ গুৱাহাটী মধ্যমখণ্ড পাৰঘাটত অঘটন জাহাজেৰে দৌলগোবিন্দ মন্দিৰলৈ যোৱাৰ তীৰ্থযাত্ৰী দুৰ্ঘটনাগ্ৰস্ত পাৰঘাটৰ পৰা টমটমেৰে মন্দিৰলৈ যোৱাৰ পথত বাহনখন বাগৰি পৰাত আহত হ'ল দুগৰাকী যাত্ৰী পাৰঘাটৰ ওখ গৰা উঠিবলৈ লওঁতে সংঘটিত হ'ল এই দুৰ্ঘটনাটো আহতদ্বয়ক চিকিৎসালয়ত ভৰ্তি মাজুলী ফুলনি উচ্চ মাধ্যমিক বিদ্যালয়ত দুষ্কৃতিকাৰী হাতুৰা কোনো দুষ্কৃতিকাৰীয়ে বিদ্যালয়খনৰ বিভিন্ন সামগ্ৰী ভাঙি লণ্ডভণ্ড কৰিলে এই ঘটনাক লৈ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী অভিভাৱকৰ স্থানীয় দল সংগঠনে মৌন প্ৰতিবাদ সাব্যস্ত কৰি দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী জনায় 6 জনগোষ্ঠীৰ জনজাতিকৰণক লৈ গুৱাহাটীত গুৰুত্বপূৰ্ণ বৈঠক কেন্দ্ৰীয় মন্ত্ৰী জুৱেল উৰামৰ অধ্যক্ষতাত পৰ্যালোচনা বৈঠকত উপস্থিত থাকিল জনজাতীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী ডক্টৰ ৰণোজ পেগু শীৰ্ষ পৰ্যায়ৰ বিভাগীয় আমোলা বিষয়াৰো অংশগ্ৰহণ কৰিলে বৈঠকত মন্ত্ৰীগোটে সদনত দাখিল কৰা প্ৰতিবেদনক লৈ হ'ল বৈঠকত আলোচনা শিৱভূমি চহৰৰ ব্ৰজেন্দ্ৰ ৰোডত প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান কৃত্ৰিম বানপানীৰ কবলৰ পৰা চহৰবাসীক ৰক্ষা কৰিবলৈ কঠোৰ হৈছে জিলা প্ৰশাসন চৰকাৰী নলা নৰ্দমা একাংশ লোকে দখল কৰিছে উচ্ছেদ অভিযানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহ'বলৈ মোতায়েন কৰা হৈছে বিশাল আৰক্ষী আৰু নিৰাপত্তাৰক্ষীৰ দল
নিশা শিৱসাগৰৰ 2 সন্তানৰ মাতৃৰ ৰহস্যজনক মৃত্যু ৰেশমা বেগম নামৰ এগৰাকী মহিলাৰ মৃত্যুক লৈ উত্তেজনা স্বামী ইছমাইল বৰুৱাৰ বিৰুদ্ধে মাতৃঘৰ অভিযোগ মৃত মহিলাগৰাকীৰ মোমায়েক আৰু ভাতৃৰ অভিযোগ ৰেশমাৰ মৃত্যুত স্বামী ইছমাইল বৰুৱাৰ হাত থকাৰ ভয়ংকৰ অভিযোগ মৰণোত্তৰ পৰীক্ষাৰ তদন্ততে পোহৰলৈ আহিব প্ৰকৃত ৰহস্য শিৱসাগৰৰ যমুনা ৰোডত অঘটন এখন 14 চকীয়া ট্ৰাকৰ খুন্দাত গছৰ ডাল ভাঙি পৰিল এখন এল্টো বাহনত দুৰ্ঘটনাত কথম্পি প্ৰাণ ৰক্ষা পৰিল এল্টোখনৰ গৰাকী শান্তনু বৰাসহ দুগৰাকী ছাত্ৰীৰ নীতি বৰ্হিতভাৱে যমুনা ৰোডত প্ৰৱেশ কৰিছিল এই ট্ৰাকখনে আৰক্ষী উপস্থিত হৈ জব্দ কৰিলে ট্ৰাকখন চিৰাং জিলাৰ বিজনী ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ব 7ম দ্বিবাৰ্ষিক অধিৱেশন 1 জুলাইত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বিজনী মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনী 7ম দ্বিবাৰ্ষিক অধিৱেশন বিজনী লক্ষ্মী মন্দিৰৰ সভাগৃহত অনুষ্ঠিত এখন সংবাদমেলত এই তথ্য সদৰি কৰিছে বিজনী মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ সভাপতি ভৱেন চন্দ্ৰ বৰ্মনে গাহৰিৰ আশ্ৰয়স্থললৈ পৰিণত হৈছে উত্তৰ ত্ৰিপুৰাৰ ফাগুনাপাৰাৰ এটা অংগনবাড়ী কেন্দ্ৰ দীৰ্ঘদিন ধৰি অংগনবাড়ী কেন্দ্ৰটো বন্ধ হৈ থকাৰ ফলত স্থানীয় শিশুসকল প্ৰাথমিক শিক্ষা আৰু পুষ্টিকৰ খাদ্যৰ পৰা বঞ্চিত হৈছে কেন্দ্ৰটো বন্ধ হৈ থকাৰ বাবে কেৱল শিশুৱে নহয় গৰ্ভৱতী আৰু প্ৰসূতি মহিলাসকলেও অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী লাভৰ পৰা বঞ্চিত হৈছে বিন্দাকান্দি সমষ্টিৰ উন্নয়নমূলক কাম কাজক লৈ হুলা জিলা প্ৰশাসনক সাক্ষাৎ কৰিলে বিধায়ক বদৰুদ্দিন আজমলে ডবকা ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ত সমষ্টিৰ মাটিবাৰী সংক্ৰান্তত ৰাইজে ভুগি অহা সমস্যাৰ কথা হুজাই জিলা আয়ুক্তগৰাকীক অৱগত কৰিলে বিধায়কগৰাকীয়ে ৰাজ্যত পুনৰ বৃদ্ধি পাইছে জাপানিজ এনকেফ্লাইটিছৰ প্ৰকোপ নগাঁৱৰ ৰাইডুঙাৰ ফুলগুৰিত জাপানিজ এনকেফ্লাইটিছৰ আতংক হলিৰাম পাটৰ নামৰ এগৰাকী ব্যক্তিৰ দেহত ধৰা পৰিছে জাপানিজ এনকেফ্লাইটিছ বৰ্তমান গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে হলিৰাম পাটৰ নুমলীগড়ৰ নিমালিবাটত বন্যহস্তী সন্ত্ৰাস বনৰীয়া হাতীৰ এটা জাকে ভাঙি লণ্ডভণ্ড কৰিলে এখন স্কুটি বনৰীয়া হাতীৰ আক্ৰমণত কথম্পি প্ৰাণ ৰক্ষা পৰিল স্কুটি আৰোহী মহিলাগৰাকীৰ হাতীৰ জাকটো ৰাজপথত উপস্থিত হোৱাৰ মাত্ৰকে স্কুটি এৰি পলায়ন কৰিলে কথম্পি প্ৰাণ ৰক্ষা কৰিলে মহিলাগৰাকীয়ে তাৰ পাছতেই ৰাজপথৰ ওপৰতে গছকে ভাঙি চুৰমাৰ কৰিলে স্কুটি গুৱাহাটী চিৰিয়াখানালৈ প্ৰেৰণ কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া গ্ৰামাঞ্চলত পিঞ্জৰাবদ্ধ হোৱা বাঘটো 8 জুনত ৰাষ্ট্ৰীয় উদ্যানখনৰ অগ্ৰাতলী বনাঞ্চলৰ দাঁতিকাষৰীয়া ধানবাৰী বামুণ গাঁৱত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত বন বিভাগে পিঞ্জৰাবদ্ধ কৰিছিল এই নাহৰপুলি প্ৰায় 15 বছৰ বয়সৰ মতা বাঘটো কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত চিকিৎসা কৰাৰ পাছত স্বাস্থ্যৰ উন্নতি হৈ যদিও বনত স্বাভাৱিক বিচৰণৰ বাবে উপযুক্ত নহয় সেই বাঘটো গুৱাহাটীৰ চিৰিয়াখানালৈ প্ৰেৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বন বিভাগে কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ তত্বাৱধানত হেৰুৱা পিতৃ মাতৃক উভতাই পালে এটা ধনেশ্বৰ পোৱালীয়ে কেইদিনমান পূৰ্বে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ পাণবাৰী সংৰক্ষিত বনাঞ্চলত ধনেশ্বৰ এটা পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ পৰিছিল এই পোৱালী গুৱাহাটীৰ ব্যস্ত ৰাজপথত দুটাকৈ পৰিভ্ৰমী সাপ পক্ষী উদ্ধাৰ কৰা হ'ল কৰ্তব্যৰত যান বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিলে দুৰ্লভ প্ৰজাতিৰ পক্ষী দুটা পাছত পাণবজাৰত উদ্ধাৰ হোৱা পক্ষী দুটাক স্থানীয় আৰক্ষী থানালৈ নিয়া হ'ল পৰৱৰ্তী সময়ত চিৰিয়াখানা কৰ্তৃপক্ষক গতাই দিয়া হ'ল পৰিভ্ৰমী সাপ পক্ষী দুটা বাক্সাত দিৰিং নদীত বিপদসংকুল যাতায়াত বাক্সা জিলাৰ নিকাচি নয়াবস্তি সংযোগী পথৰ দিৰিং নদীৰ ওপৰত ৰাইজে নিৰ্মাণ কৰা কাঠৰ দলংখন বাহনী পানীয়ে উটুৱাই নিয়াত এতিয়া সম্পূৰ্ণভাৱে স্তব্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা যাৰ বাবে স্থানীয় ৰাইজে এইদৰে গাড়ীৰ টিউবেৰে নিৰ্মাণ কৰা ভূৰত উঠি ৰাইজে অব্যাহত ৰাখিছে যাতায়াত ব্যৱস্থা তিয়ক পৌৰসভাৰ 9 নং ৱাৰ্ডৰ নদীপাৰ বাঁহবাৰীৰ জৰাজীৰ্ণ পথটো স্থানীয় ৰাইজে শ্ৰমদান কৰি মেৰামতি কৰিলে পথটোত সৃষ্টি হোৱা বৃহৎ গাঁত আৰু তিয়ক নদীৰ তীব্ৰ খহনীয়াই একমাত্ৰ পথটো সম্পূৰ্ণভাৱে নিষেধ কৰাৰ পাছতো বিভাগীয় কৰ্তৃপক্ষই লোৱা নাছিল কোনো পদক্ষেপ যাৰ বাবে স্থানীয় ৰাইজে নিজে মেৰামতি কৰিলে এই গুৰুত্বপূৰ্ণ পথটো বিলাসীপাৰাৰ নয়াহাটত জৰাজীৰ্ণ পথে জলাকলা খুৱাইছে স্থানীয় ৰাইজক নয়াহাটৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ডুবা চুবুৰীলৈ যোৱা লোক নিৰ্মাণ পথৰ একাটো পৰ্যন্ত পানী খিৰিকীয়ে জৰাজীৰ্ণ পথছোৱা মেৰামতি কৰি যাতায়াতৰ সুব্যৱস্থা কৰিবলৈ বিলাসীপাৰা লোক নিৰ্মাণ বিভাগৰ দাবী স্থানীয় ৰাইজৰ সমস্যাৰে জৰ্জৰিত কাৰ্বি আংলং আৰু বোকাখাট সীমান্তত অৱস্থিত টিপুজান চাহ বাগিচাৰ এটা বৃহত্তৰ অঞ্চল বাটপথৰ দুৰৱস্থাৰ লগতে খোৱা পানী চৰকাৰী গৃহ লাভৰ পৰা বঞ্চিত হৈছে সমগ্ৰ গাঁওবাসী বাগানখনত থকা চাহ পুলি উঘালি নিৰ্মাণ কৰিছে এখন কণী উৎপাদিত ফাৰ্ম চৰকাৰেও ফাৰ্মখনলৈ ৰাস্তা নিৰ্মাণ কৰাত খুবত ফাটি পৰিছে স্থানীয় ৰাইজ মানকাছাৰ বজাৰৰ প্ৰতিটো দোকানে দোকানে গৈ ডাষ্টবিন ব্যৱহাৰ কৰিবলৈ নিৰ্দেশ গাঁও পঞ্চায়তৰ বাজাৰ গাঁও পঞ্চায়তৰ কাৰ্যালয়ত এক সংবাদমেল সম্বোধন কৰি নিৰ্দেশনা জাৰি প্ৰতিখন দোকানে ডাষ্টবিন ব্যৱহাৰ নকৰিলে আৰু য'তে ত'তে জাবৰ পেলালে 500 টকাকৈ জৰিমনা বিহা হ'ব বুলি সকিয়নি প্ৰদান কৰিছে
ডবকাত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা দোকান পোহাৰ আঁতৰোৱাৰ নিৰ্দেশ 2 দিনৰ পৰা 3 দিনৰ ভিতৰত আঁতৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই মাইক যোগে জাননী প্ৰচাৰ কৰি ব্যৱসায়ী আৰু স্থানীয় লোকসকলক নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত স্থান খালী কৰিবলৈ আহ্বান জনাইছে অন্যথা নিয়ম অনুসৰি কঠোৰ ব্যৱস্থা গ্ৰহণৰ হুংকাৰ প্ৰদান কৰিছে হোজাই পৌৰসভাৰ অধীনত নলা নিৰ্মাণত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ পৌৰসভাৰ অধীনস্থ 2 নং ৱাৰ্ডৰ পিত্ৰিয়াজ চৌহান পথত ঠিকাদাৰ পীযুষ কান্তি দাসে নলা নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে নলা নিৰ্মাণৰ দুৰ্নীতি সংঘটিত কৰা ঠিকাদাৰজনৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী স্থানীয় ৰাইজৰ হোজাই 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাত 5 বছৰ পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশত হোৱা ভূমিস্খলনত পহৰ্থৰ এটা বৃহৎ অংশ বহি গৈছিল কিন্তু ৰাষ্ট্ৰীয় ৰাজমাৰ্গ প্ৰাধিকৰণে আজি কুপতি উক্ত ঠাইডোখৰ মেৰামতি ব্যৱস্থা নকৰাত এটা সৰু অংশৰে যান-বাহন চলাচল অব্যাহত আছে গুৱাহাটীৰ পদপথত নিকৃষ্ট কাণ্ড পদপথৰ স্লেপত কোনোৱে লিখিলে জয় জুবিন্দা পথচাৰীয়ে অগোচৰে পাৰ হৈ গৈছে জয় জুবিন্দা লিখা স্লেপৰ ওপৰেৰে জোতা চেণ্ডেলেৰে গছকি জুবিন গাৰ্গৰ নামৰ ওপৰে পথচাৰীয়ে অহা যোৱা কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ দোষীক চিনাক্ত কৰি অচিৰে শাস্তি বিহাৰ দাবী অনুৰাগী আগন্তুক জুলাই মাহৰ প্ৰথম সপ্তাহতে পৰিষদীয় নিৰ্বাচনৰ দিনবাৰ ঘোষণা নকৰিলে পুনৰ উত্তাল হ'ব অসম এই হুংকাৰ সদৌ তিৱা ছাত্ৰ সন্থা আৰু আন সহযোগী সংগঠন তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু একাংশ কাৰ্যবাহী সদস্যই অবাধ দুৰ্নীতিৰে পৰিষদত আবণ্টিত ধন হৰলিকি কৰাৰ ভয়ংকৰ অভিযোগ বিশেষকৈ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ আৰু কাৰ্যবাহী সদস্য খগেন চন্দ্ৰ বৰদলৈয়ে কেলেংকাৰী সংঘটিত কৰাৰ ভয়ংকৰ শীঘ্ৰে তিৱা স্বায়ত্ত পৰিষদত সংঘটিত হৈ অহা কেলেংকাৰী তদন্ত কৰি দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী সংগঠনটোৰ যিহেতু 6 মাহৰ বাবে সম্প্ৰসাৰণ কৰা তিৱা স্বায়ত্ত পৰিষদৰ ম্যাদ উকলিছে তাৰ প্ৰতি লক্ষ্য ৰাখি জুলাইৰ প্ৰথম সপ্তাহতে পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণা কৰিবলৈ চৰকাৰক দাবী সংগঠন মিচিং স্বায়ত্তশাসিত পৰিষদৰ দ্বাৰা নিৰ্মিত বোকাখাত মিচিং জিৰণি চৰা ভৱন উদ্বোধন কৰা হ'ল মিচিং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চাৰিঙিয়াই উদ্বোধন কৰিলে ভৱনটো নৱনিৰ্মিত মিচিং জিৰণি চৰাত 6টা শীততাপ নিয়ন্ত্ৰিত কোঠা সভাগৃহকে ধৰি অন্যান্য সা সুবিধা উপলব্ধ ধুবুৰী চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় লাভ কৰিলে NABHৰ পৰা প্ৰমাণপত্ৰ কেবিনেট মন্ত্ৰী তথা ধুবুৰী জিলাৰ অভিভাৱক মন্ত্ৰী অশোক সিংঘালে এই সন্দৰ্ভত সোমবাৰে নিশা সামাজিক মাধ্যমযোগে এই কথা প্ৰকাশ কৰে কলিয়াবৰ সমজিলাৰ ঐতিহাসিক চামধৰা গড় আৰু আহোমৰ সামৰিক ঘাটিৰ এক গুৰুত্বপূৰ্ণ অংশ মিছা কোঠত অব্যাহত আছে অবাধ বেদখল এই অবাধ বেদখলৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বি লাচিত খানা অসমৰ মুখ্য সচিব ৰন্তুপানী ফুকন আৰু প্ৰশাসনিক সচিব শৃংখল শ্বিলঙত মহিলা খেতিয়ক আৰু বহনক্ষম জৈৱিক কৃষিৰ ওপৰত এক আন্তঃৰাষ্ট্ৰীয় সন্মিলন অনুষ্ঠিত হৈ যায় মেঘালয় চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ বিভাগ আৰু ফৰাম অৰ্গেনিক্স এছিয়াৰ যৌথ উদ্যোগত এই সন্মিলনৰ আয়োজন কৰা উত্তৰ পূৰ্বাঞ্চলত কাৰ্বন মুক্ত কৰাৰ বিশেষ পদক্ষেপ চিমেণ্ট খণ্ডৰ পৰা নিৰ্গত কাৰ্বন হ্ৰাস কৰাৰ বাবে গুৱাহাটীত অনুষ্ঠিত হ'ল এখন গুৰুত্বপূৰ্ণ কৰ্মশালা গুৱাহাটীৰ হোটেল ভিভান্তাত এদিনীয়াকৈ অনুষ্ঠিত হ'ল এই কৰ্মশালাখন তাৰা আৰু নেক্টাৰ যুটীয়া উদ্যোগত ABPNৰ সহযোগত আয়োজন কৰা হ'ল এই কৰ্মশালাখন উদ্বোধন কৰিলে CEO C পাত্ৰাই ঢেকাজুলিৰ দৈপায়ন পৰাশৰে JEE এডভান্সত উত্তীৰ্ণ হৈ IIT দিল্লীত অধ্যয়নৰ সুযোগ লাভ কৰিছে মেঘালয় আৰক্ষী ভুলৰ বাবে জামিন লাভ কৰিলে সোণম ৰজবংশীয়ে শ্বিলঙৰ আদালতে দিয়া জামিনৰ আদেশ বাহাল ৰাখিলে উচ্চ ন্যায়ালয়ে বৰপেটাত ককা দেউতা নাতি আৰু হাতী 2 প্ৰচাৰ চলালে ছবিখনত অভিনয় কৰা কলা কুশলী উত্তৰ পূব ভাৰতৰ শ্ৰেষ্ঠ সাংবাদিকতাৰ বিভাগ হিচাপে উজলিল তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগ কোকৰাঝাৰ সাংবাদিকসকলৰ বাবে বিনামূলীয়া স্বাস্থ্য পৰীক্ষা শিবিৰৰ আয়োজন কৰা হৈছে গোৱালপাৰা মহাবিদ্যালয় জিলা পথ সুৰক্ষা সমিতিৰ সজাগতা অভিযান মহাবিদ্যালয় প্ৰেক্ষাগৃহত আয়োজিত পথ সুৰক্ষা সজাগতামূলক সভাখনত বহু লোকে অংশগ্ৰহণ কৰে অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত ক্ৰীড়া সঁজুলি বিতৰণ অনুষ্ঠান আয়োজন কৰা হয় টলিউড জগতত উজলিছে অসম জীয়ৰী ভৈৰৱী ডেকা প্ৰথমে হায়দৰাবাদত এয়াৰ হোষ্টেছ হিচাপে কৰ্মৰত ভৈৰৱী এতিয়া অভিনেত্ৰীৰূপে টলিউডত ব্যস্ত হৈ পৰিছে দিল্লীত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ উৎখাত কৰা হ'ল 2 বিদেশী নাগৰিকসহ 3জনক গ্ৰেপ্তাৰ কৰিলে আৰু মা মনসা দেৱীৰ নামত চান্দা তুলি ৰাইজৰ ৰোষত পৰি 2 মুছলমান যুৱক কামাল আৰু জামাল নামৰ 2জন মুছলমান যুৱকক আটক কৰিছে ৰাইজে মহানগৰীৰ খাৰগুলিত প্ৰায় 50 কোটি টকাৰ সোণ জব্দ কৰা হ'ল লতাশিল থানাৰ অভিযানত জব্দ হ'ল বৃহৎ পৰিমাণৰ সোণ মুম্বাইৰ পৰা গুৱাহাটীলৈ অনা হৈছিল 38 কিলোগ্ৰাম সোণ গুৱাহাটীত এজনক ডেলিভাৰী দিবলৈ আনিছিল এই বৃহৎ পৰিমাণৰ সোণ দক্ষিণ কামৰূপৰ 3 নং দক্ষিণ ৰঙাপানীত অবৈধভাৱে ঔষধ প্ৰস্তুত কৰা ঘাটিৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান আনহাতে ৰঙাপানীত আৰক্ষীৰ জালত অবৈধভাৱে ঔষধ প্ৰস্তুত কৰা মূল অভিযুক্ত জাহিদুল হক তালুকদাৰ
দুটো সংবাদত এতিয়ালৈ ইমানেই ধন্যবাদ अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল रुष्ट प्रकृति डावर विस्फोरण ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল কি ঘটিল আজিৰ দিনটো ৰাজ্য তুলপা লগোৱা ঘটনা দেশৰ সকলো খবৰ ৰাজ্যৰ জ্বলন্ত পৰিৱেশ পৰিস্থিতি আপোনাৰ খবৰ আপোনালোকৰ খবৰ ৰাজনীতিৰ সূক্ষ্ম বিশ্লেষণ পুৱাৰ পৰা নিশাল খবৰ আৰু খবৰ দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্ক সঠিক সময়ত শুদ্ধ খবৰ अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল रुष्ट प्रकृति डावर विस्फोरण ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে আৰু পাহাৰৰ পৰা নামি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ পুতি পেলাইছে যাৰ ফলত ৰুদ্ধ হৈ পৰিছে गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ रुद्ध হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদৰ য'ত এটা বৃহৎ পৰিমাণৰ পানী জমা হৈ পৰিছে तो अभी जो लिकावली एरिया पे जो भी है ये बहुत पानी बढ़ चुका है एक भी पानी यहाँ से नहीं जा रहा है तो अभी टाउन के लिए बहुत रिस्क है एজন লোক আবদ্ধ হৈ পৰিছে এখন বাইকৰ সৈতে এজন লোক এইদৰে আবদ্ধ হৈ পৰাৰ এই ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰা চাওক কিমান ভয়ংকৰ দৃশ্য এখন পাহাৰ এইদৰে চকুৰ সন্মুখত খহি পৰিছে লিকাবালি আৰু মিলনপুৰ সংযোগী বিপদ নিশা পুৰণি গুদামৰ কেয়াপতি ভয়ংকৰ পথ দুৰ্ঘটনা দুই যুৱকৰ মৃত দুয়োজন যুৱকৰে ঘৰ পুৰণি গুদামৰ কৰালি গাঁৱত ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছৱে ট্ৰাকত তীব্ৰ জোৰে খুন্দা যাত্ৰীবাহী বাছৰ 8 জনৰ মৃত্যু শিশুসহ আহত 22 জনক চিকিৎসালয়ত ভৰ্তি টিয়কৰ বাম গোৱালগাঁৱত ঘৰৰ ভিতৰতে ওৱলি যোৱা অৱস্থাত উদ্ধাৰ এজন লোকৰ মৃতদেহ এসপ্তাহ পূৰ্বে বিশ্বজিৎ শইকীয়া নামৰ লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল ঘৰত অকলশৰে থকা লোকজন বৰঝাৰ বিমানবন্দৰৰ নতুন টাৰ্মিনেলত দুই বাংলাদেশী গ্ৰেপ্তাৰ বিমানযোগে মুম্বাইলৈ যোৱাৰ পূৰ্বে চিএছএফৰ জালত দুই বাংলাদেশীৰ পৰা উদ্ধাৰ ভাৰতীয় ভুৱা আধাৰ কাৰ্ডৰ লগতে বহু আপত্তিজনক নথিপত্ৰ অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশন মোডত
বন বিভাগ উত্তৰ কামৰূপ হাইলাকান্দি শ্ৰীভূমিত 5টাকৈ অবৈধ কাঠফুলা মিল হল উৎখাত ৰাজ্যৰ প্ৰতিগৰাকী DFO ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা অবৈধ কাঠফুলা মিল শীঘ্ৰেই জব্দ কৰাৰ নিৰ্দেশ বন মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ FIFA বিশ্বকাপৰ ৰাউণ্ড অফ 32 জয় নৰৱে আইভৰি কোষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ নৰৱেৰ ছুইডেনক ধৰাশায়ী কৰি প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ ফ্ৰান্সৰ এমবাপেৰ দুগলৰ সহায়ত 3-0 ব্যৱধানত জয় 2022ৰ ফাইনেলিষ্ট ফ্ৰান্স হেডলাইন্স আগবঢ়াইছে সানৰাইজ চিকেন কাৰী মছলা ৰন্ধা কৰি তোলে স্পেশাল নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে লাইভ আৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী নিশা পুৰণি গুদামৰ কেয়াপট্টিত এটা ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষত এই যি দুৰ্ঘটনাত হিতাতে মৃত্যু হৈছে এজন লোকৰ ঋষিকেশ শইকীয়া নামৰ যুৱকজনৰ স্কুটি আৰোহী লোকগৰাকীৰ হিতাতে মৃত্যু ঘটিছে আৰু চিকিৎসালয়ত আনহাতে মৃত্যু বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱকৰ নিহত বিকাশক সংকটজনক অৱস্থাত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হৈছিল আৰু চিকিৎসাধীন অৱস্থাতে বিকাশ মুদৈৰ মৃত্যু ঘটে মৃত দুয়োজনৰ ঘৰ হৈছে পুৰণি গুদামৰ কৰালী গাঁৱত এই গোটেই ঘটনাটোৱে পুৰণি গুদামত শোকৰ ছাপ পেলাইছে এটা অত্যন্ত শিহৰণকাৰী দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষ য'ত হিতাতে মৃত্যু হয় ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহী যুৱকজনৰ আৰু চিকিৎসালয়ত মৃত্যু হয় বাইক আৰোহী বিকাশ মুদৈ নামৰ আনজন যুৱকৰ আহত বিকাশক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল দুয়োজনৰ ঘৰ পুৰণি গুদামৰ কৰালী গাঁৱত ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছৱে শিহৰণকাৰী দুৰ্ঘটনা আৰু এই দুৰ্ঘটনা দোসা ঠুকাবহ পথ দুৰ্ঘটনাত 8জনৰ কৰু মৃত্যু ঘটিছে গুৰুতৰভাৱে আহত হৈছে আন 22 গৰাকীক তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যাত্ৰীবাহী বাছে এখন ট্ৰাকত খুন্দা মৰা জ্বলি উঠিছিল দুইখন গাড়ী বাছখনত আছিল কেইবাটিও শিশু লগতে 29 গৰাকী যাত্ৰী আৰু কেইবাজনো যাত্ৰীৰ অৱস্থা অতিকৈ সংকটজনক ঋষিকেশৰ পৰা ইন্দোৰলৈ গৈ আছিল এই বাছখনৰ অধিকাংশ যাত্ৰী আছিল মধ্যপ্ৰদেশৰ और निहतर संख्या बृद्धि होৱাৰ आशंका আছে दौसा दुखांतिका के बाद पूरा जिला प्रशासन पूरी तरह अलर्ट है दिल्ली मुंबई एक्सप्रेसवे पर चैनेज नंबर 169 पर हादसा हुआ है हादसे के बाद जिला कलेक्टर सौम्या था एसपी 266 फुट मौके पर हैं और दौसा जिला अस्पताल की बात करें तो यहाँ पर जो घायल है उन्हें लाया गया है और करीब 20 की संख्या में जो घायल है वो यहाँ पर मौजूद हैं और जो अब तक की डेड बॉडीज की बात करें तो 800 दौसा जिला अस्पताल पहुंच चुके हैं पूरा प्रशासन पूरी तरह अलर्ट है सरकार पूरी तरह अलर्ट है बताया जा रहा है कि इंदौर से ये बस जा रही थी जो इंदौर जा रही थी और ये हरिद्वार से जिला कलेक्टर सौम्या था हमारे साथ है मैडम कहाँ ये घटनाक्रम हुआ है क्या शुरुआती कारण सामने आए आपने मौका देखा है क्या स्थिति ये जयपुर बांदीकुई एक्सप्रेस में रात के अराउंड 3:15 बजे की घटना थी हमें सूचना है कि ट्रॉली और पैसेंजर बस में आपस में टक्कर हो गई और बस में आग लग गई घटनास्थल पे हम पहुंचे और आग को बुझाई तो ये जानकारी हुई कि अराउंड 24-25 लोग को रेस्क्यू हो गए थे उसमें से 11 लोग अभी अस्पताल में भी एडमिट हैं बाकी चूँकि इंजर्ड नहीं है तो वो लेकिन 2 लोगों को कंफर्म डेथ थी हेड इंजरी की वजह से इसके साथ ही हमें कुछ रिमेन्स मिले कुछ अस्थियाँ मिली उनको भी निकाल के अभी अस्पताल में भेजा है अप्रॉक्सीमेटली अभी जो आ रहा है डेथ काउंट अराउंड 7-8 लोगों की लेकिन कंफर्मेशन डॉक्टर्स के चेक करने के बाद इनकी शिनाख्त के लिए क्या प्रयास किए जा रहे हैं क्या प्रोसेस अपनाई जाएगी ये हमने बस के जो संचालक हैं और जो मालिक हैं उनसे बात की और उनसे पैसेंजर्स की लिस्ट निकलवाई और वहाँ से हम कॉन्टैक्ट करके पता करने की कोशिश कर रहे हैं कि इसमें से कितने लोग बस डीएनए सैंपल लिए जाएंगे जी बिल्कुल जो हमारी अस्थियाँ हैं उनको उनके डीएनए सैंपल फोरेंसिक लैब में दिए जाएंगे बस कहाँ से कहाँ जा रही थी और क्या एक ही गांव के या एक ही शहर के लोग थे या फिर अलग अलग पैसेंजर वाले थे ये सारी चीजें इन्वेस्टिगेशन का विषय है बस ऋषिकेश से इंदौर जा रही थी बाकी पैसेंजर लिस्ट टैली होके सारी जानकारी প্ৰসূতিৰ মৃত্যু কেন্দ্ৰ কৰি বুকাখাটৰ শহীদ কমলামিৰি মহকুমা অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি চিকিৎসক নাৰ্ছৰ ভুল চিকিৎসাৰ অভিযোগ কৰি চিকিৎসালয়খনৰ সন্মুখত মহিলাগৰাকীৰ মৃতদেহ লৈ প্ৰতিবাদ সাব্যস্ত কৰিলে পৰিয়াল তথা আত্মীয়ই
দীপা গোৱালা নামৰ প্ৰসূতিগৰাকীক অস্ত্ৰোপচাৰ কৰাৰ পিছতে অৱস্থা সংকটজনক হৈ পৰিছিল আৰু তেওঁক ততাতৈয়াকৈ যোৰহাটলৈ তেওঁক প্ৰেৰণ কৰা হৈছিল কিন্তু যোৰহাটত প্ৰসূতিগৰাকীৰ মৃত্যু হোৱাত উত্তেজিত হৈ পৰে পৰিয়ালৰ লোকসকল ইয়াৰ পিছতেই প্ৰসূতিগৰাকীৰ মৃতদেহ যোৰহাটৰ পৰা বোকাখাতলৈ আনি চিকিৎসালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে এগৰাকী প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি বোকাখাতৰ শ্বহীদ কমলামিৰি মহকুমা অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি চিকিৎসক নাৰ্ছৰ ভুল চিকিৎসাৰ অভিযোগ তুলি প্ৰতিবাদ সাব্যস্ত কৰে মহিলাগৰাকীৰ পৰিয়ালৰ লোকে প্ৰলয়ংকাৰী বানে অৰুণাচলৰ বিস্তীৰ্ণ অঞ্চল বিধ্বস্ত কৰাৰ পিছতে পৰিস্থিতি পৰ্যবেক্ষণ কৰিছে কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী শিৱৰাজ সিং চৌহানে অৰুণাচল প্ৰদেশৰ হুজ আৰু পতিনৰ মাজৰ যি ৰাষ্ট্ৰীয় ঘাইপথৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিছে কেন্দ্ৰীয় মন্ত্ৰীজনে বানত ক্ষয়ক্ষতিৰ পৰিমাণৰ মূল্যায়ন কৰাৰ লগতে চলি থকা পুনৰুদ্ধাৰ কাৰ্যৰ পৰ্যালোচনা কৰিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সাক্ষাৎ দিয়ে মুখ্যমন্ত্ৰী পেমা খাণ্ডু লগতে কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰণ ৰিজিজু ৰাজ্যিক ক্ৰীড়া আৰু যুৱ পৰিক্ৰমা মন্ত্ৰী কেন্দ্ৰ জিনি আৰু চৰকাৰৰ জ্যেষ্ঠ বিষয়াসকল তেওঁলোক উপস্থিত থাকে বানত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহৰ সৈতে মত বিনিময় কৰাৰ লগতে অঞ্চলটোত চলি থকা সাহায্য আৰু পুনৰ সংস্থাপন ব্যৱস্থাসমূহৰ বুজ লয় কেন্দ্ৰীয় চৰকাৰে অৰুণাচল প্ৰদেশ চৰকাৰৰ সৈতে মেৰামতি আৰু সাহায্য কাৰ্যসূচী ক্ষীপ্ৰ কৰিবলৈ সকলো ধৰণৰ প্ৰয়োজনীয় সহায় আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি দিছে अद्भुत प्राकृतिक संपदा से भरपूर हमारा प्यारा अरुणाचल लेकिन प्राकृतिक आपदा के कारण आज ये तबाही के कगार पर है जगह जगह हम लोग देख रहे हैं अतिवृष्टि भारी वर्षा के कारण लैंडस्लाइड के कारण रास्ते कट गए हैं ब्रिजेज टूट गए हैं और अभी जैसा हम अपने भाई बहनों से बात कर रहे थे घर में भी मकान टूट गए उनमें मलबा भरा हुआ है घर में रखा सारा सामान बर्बाद हो गया है किरण जी और मैं मुख्यमंत्री जी के साथ हम लोग प्रधानमंत्री जी के निर्देश पर दिल्ली से आए हैं नुकसान बहुत भयानक हुआ है जबरदस्त हुआ है और जो नुकसान है उसका हम आकलन करेंगे डैमेजेज का और आकलन करके संकट इस घड़ी में कैसे केंद्र सरकार भी प्रदेश सरकार के माध्यम से अपनी जनता की पूरी मदद करे उसका प्रयास करेंगे हम कोई कसर नहीं छोड़ेंगे तो जिस तरह का नुकसान हुआ है उसकी भरपाई करेंगे मकान अगर कच्चे हैं टूटे हैं तो अभी उनको सहायता के लिए राशि दी जाएगी पक्के मकान अगर टूटे तो उनको भी सहायता के लिए राशि दी जाएगी ग्रामीण विकास विभाग भी करेगा টিয়কত ঘৰৰ ভিতৰত ওলি যোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো বাম গোৱাল গাঁৱৰ বিশ্বজিৎ শইকীয়া বুলি চিনাক্ত কৰা হৈছে আৰু দীৰ্ঘদিন ধৰি ব্যক্তিগৰাকী অসুস্থ হৈ আছিল বিশ্বজিৎ শইকীয়া তেওঁ ঘৰতে আছিল ঘৰত অকলশৰে থাকে বিশ্বজিৎ শইকীয়া নামৰ লোকজন আৰু প্ৰায় এসপ্তাহ পূৰ্বে লোকজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে মৃতদেহটোৰ পৰা আচলতে দুৰ্গন্ধ যেতিয়া ওলাইছিল তেতিয়া পোহৰলৈ আহিছে সমগ্ৰ ঘটনা দুৰ্গন্ধ পাই চুবুৰীয়াই আৰক্ষীক অৱগত কৰে গোটেই ঘটনা সম্পৰ্কে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে মানে মোৰ এই কিনাৰ খুৰীগৰাকীয়ে মোলৈ ফোন কৰিলে ৰাতিপুৱা বোলে এইবাৰ ঘৰটোৰ ফালৰ পৰা বোলে বৰ গোন্ধাই আছে তোমালোক বোলে আহাচোন বা চোৱাহি তাৰপৰা আমি আহি পেলাই চোৱাগৈ নাই আৰু লগে লগে মই থানালৈ খবৰ দিম থানাত খবৰ দিলোঁ তাৰপৰা অফিচাৰে ক'লে বোলে আপোনালোকে চালে নাই বুলি কি হৈছে বোলে আমি চোৱা নাই বাৰু ছাৰ মই চিধা খবৰ দিবলৈ আহিলোঁ বোলে আপোনালোকে চাই চিতি আকৌ খবৰটো দিবহি আমাক তাৰপিছত চাই চিতি পেলাই আকৌ খবৰটো দিলোঁ কি নাম আছে এই বিশ্বজিৎ শইকীয়া ভিতৰতে পৰি আছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰত দুই বাংলাদেশী গ্ৰেপ্তাৰ কৰা হৈছে নতুন টাৰ্মিনেলত CISFে গ্ৰেপ্তাৰ কৰিছে বাংলাদেশী দুজনক লোক দুজন হৈছে ৰাণা মোল্লা আৰু মফুজা আখতাৰ লিমা এই দুই বাংলাদেশী নাগৰিকক গ্ৰেপ্তাৰ কৰিছে বিমানযোগে মুম্বাইলৈ যোৱাৰ পূৰ্বে গ্ৰেপ্তাৰ হৈছে দুই বাংলাদেশীৰ পৰা উদ্ধাৰ কৰিছে ভাৰতীয় ভুৱা আধাৰ কাৰ্ড আৰু বহু আপত্তিজনক নথিপত্ৰ জব্দ কৰা হৈছে দুইৰে পৰা দুই বাংলাদেশী আজাৰ আৰক্ষী গতাই দিছে ইতিমধ্যে CISFে বহু আপত্তিজনক নথিপত্ৰ জব্দ কৰা হৈছে দুইৰে পৰা আৰু অধিক সোধাপোছাৰ বাবে দুইকে পানবজাৰ থানালৈ স্থানান্তৰ কৰা হৈছে এই মাহৰ আৰম্ভণিতে গুৱাহাটী বিমানবন্দৰত আন এগৰাকী 24 বছৰীয়া বাংলাদেশী মহিলাক জাল আধাৰ কাৰ্ডৰ সৈতে জাল আধাৰ কাৰ্ড ব্যৱহাৰ কৰি ভ্ৰমণ কৰাৰ অপৰাধতে আটক কৰিছিলে আৰু তেওঁ অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰি ভুৱা পৰিচয় পত্ৰ লৈ
বহবাস কৰি আছিল ভাৰতত ইটোৰ পিছত সিটোকৈ এনে ঘটনাই সুৰক্ষা সংস্থাসমূহৰ মাজত তীব্ৰ চিন্তাৰ সৃষ্টি কৰিছে একাংশ অবৈধ বাংলাদেশী নাগৰিকে গুৱাহাটী বিমানবন্দৰক বাহিৰলৈ যোৱা ট্ৰানজিট পইণ্ট হিচাপে ব্যৱহাৰ কৰিবলৈ চেষ্টা চলাইছে আৰক্ষীৰ নিৰাপত্তা সংস্থাই এই ঘটনা কোনো বৃহৎ আন্তঃৰাষ্ট্ৰীয় জাল নথিপত্ৰ আৰু অবৈধ অনুপ্ৰৱেশকাৰী চক্ৰৰ সৈতে জড়িত হৈ আছে নেকি সেই দিশত ক্ষীপ্ৰ তদন্ত অব্যাহত ৰাখিছে মহানগৰীৰ আজাৰা থানাৰ সন্মুখত আৰক্ষীৰ এটা ডাঙৰ অভিযান এই আৰক্ষীৰ অভিযানত এখন কণ্টেইনাৰৰ পৰা বৃহৎ পৰিমাণৰ বিদেশী সিগাৰেট জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে অসমত নিষিদ্ধ এই বাৰ্মাৰ পৰা অহা সিগাৰেট চোৰাং ব্যৱসায়ীয়ে বহিৰাজ্যলৈ নিয়াৰ পৰিকল্পনা চলাইছিল আৰু গুৱাহাটী মহানগৰৰ পশ্চিম মণ্ডলৰ উপ আৰক্ষী আয়ুক্ত নীলোৎপল শইকীয়াৰ নেতৃত্বত চলিছিল এই অভিযানত কণ্টেইনাৰখনত 12 কাৰ্টন নিষিদ্ধ বিদেশী সিগাৰেট জব্দ কৰাৰ লগতে দুই চোৰাং বেপাৰী গ্ৰেপ্তাৰ কৰিছে জব্দ কৰা নিষিদ্ধ সিগাৰেটখিনি বজাৰ মূল্য প্ৰায় 10 লাখ টকা হ'ব বুলি অনুমান কৰিছে আৰক্ষীয়ে গোপন ইনফৰমেশ্যন পাইছিলোঁ যে এখন গাড়ী কণ্টেইনাৰ ট্ৰাকত এনেকৈ বাৰ্মিজ চিগাৰেট স্মাগলিং কৰি আনি আছে তো ঠিক তেনেকৈ আমাৰ এছঅ'জি টীম আৰু আমাৰ আজাদ থানাৰ পৰা এটা টীম আমাৰ ডিচিপি ৱেষ্ট গুৱাহাটীৰ নেতৃত্বত গঠন কৰা হ'ল আৰু আমি যেতিয়া গাড়ীখন ইয়ালৈ আহিছিল নাকা চেকিং আমাৰ আছিল আৰু গাড়ীখন ৰখোৱা হ'ল আৰু গাড়ীখন ৰখোৱাৰ পিছত আমি যেতিয়া গাড়ীখন চাৰ্চ কৰিলোঁ তাতে আমি 12 কাৰ্টুন বাৰ্মিজ চিগাৰেট পাইছোঁ হয় হয় এইখিনি নিষিদ্ধ চিগাৰেট হয় বাৰ্মিজ চিগাৰেট এইখিনি তেওঁলোকে কোনো প্ৰপাৰ ডকুমেণ্ট পোৱা নাই তেওঁলোকৰ লগত যিটো ইম্পৰ্ট কৰা কোনো ডকুমেণ্ট তেওঁলোকে দিব পৰা নাই বৰ্তমান তদন্ত চলি আছে আৰু দুজন ব্যক্তিক আমি পাইছোঁ সুৰেশ আৰু পৱন গোসাই তেখেতৰ ঘৰ ৰাজস্থানৰ চুৰু ডিষ্ট্ৰিক্টৰ এটা হকাহৰ খবৰ এলপিজি বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ্ৰাস কৰা হৈছে প্ৰতিটো চিলিণ্ডাৰৰ দাম 183 টকা 50 পইচাকৈ হ্ৰাস কৰা হৈছে আজিৰে পৰা কাৰ্যকৰী এই নতুন নিৰিখ দিল্লীত বাণিজ্যিক চিলিণ্ডাৰৰ দাম এতিয়া 2930 টকা দিল্লীত পূৰ্বে বাণিজ্যিক চিলিণ্ডাৰৰ দাম আছিল 3113 টকা পুনৰবাৰ জনাম গুৰুত্বপূৰ্ণ খবৰ কিছু হকাহৰ বাতৰি এলপিজি বাণিজ্যিক চিলিণ্ডাৰৰ দাম কিছু হ্ৰাস কৰা হৈছে প্ৰতিটো চিলিণ্ডাৰৰ দাম 183 টকা 50 পইচাকৈ হ্ৰাস কৰা হৈছে আজিৰে পৰা কাৰ্যকৰী এই নতুন নিৰিখ দিল্লীত বাণিজ্যিক চিলিণ্ডাৰৰ দাম এতিয়া 2930 টকা দিল্লীত পূৰ্বে বাণিজ্যিক চিলিণ্ডাৰৰ দাম আছিল 3113 টকা পাঞ্জাবাৰীত নিশা 13 লাখ টকা মূল্যৰ জাল নোট জব্দ কৰা হৈছে উত্তৰ প্ৰদেশৰ পঞ্জীয়নভুক্ত যি বাহন এখন সেই বাহনখনত তালাচী চলাই জব্দ কৰিছে এই নোটখিনি দিছপুৰ আৰক্ষীৰ জালত পৰিছে তিনিটাকৈ জাল নোট সৰবৰাহকাৰী গোপন সূত্ৰৰ খবৰৰ ভিত্তিত অভিযান চলিছিল দিছপুৰ আৰক্ষীৰ আৰু জাল নোটৰ লগতে এখন বাহনো জব্দ কৰিছে আৰক্ষীয়ে উত্তৰ প্ৰদেশৰ কানপুৰৰ পৰা আহিছিল এই বাহনখন আৰু উত্তৰ প্ৰদেশৰ কানপুৰৰ পৰা সৰবৰাহকাৰীৰ দলটো আহিছিল জাল নোট লৈ আহিছিল माँ कामाख्या दर्शन करने आया था और कुछ नहीं अब मैं उन्नाव में रहता हूँ अचलगंज डिस्ट्रिक्ट है अचलगंज थाना मेरा 5 ईयर का बेटी है हम लोग ये मैं कल दर्शन करने आया हूँ कहाँ से आया यूपी अचलगंज उन्नाव আৰু ইয়াত 13 লাখ টকা মূল্যৰ জাল নোট জব্দ কৰা হৈছে 13 লাখৰ জাল নোট উত্তৰ প্ৰদেশৰ পঞ্জীয়নভুক্ত এখন বাহনৰ পৰা জব্দ কৰা হৈছে দিছপুৰ আৰক্ষীয়ে বিশেষ খবৰৰ ভিত্তিতে অভিযান চলাইছিল গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই দিছপুৰ আৰক্ষীয়ে জাল নোট উদ্ধাৰ কৰিছে জব্দ কৰিছে লগতে এখন বাহনো জব্দ কৰিবলৈ আৰক্ষীয়ে সক্ষম হৈছে আৰু উত্তৰ প্ৰদেশৰ কানপুৰৰ পৰা আহিছিল সৰবৰাহকাৰী দলটো আমাৰ সৈতে আমাৰ সাংবাদিক দীপাংকৰ এই মুহূৰ্তত সংযুক্ত হৈছে দীপাংকৰ গোটেই জাল নোট 13 লাখৰ জাল নোট তিনিজন সৰবৰাহকাৰীক বৰ্তমান কৰায়ত্ব কৰি সোধাপোছা অব্যাহত ৰাখিছে দীপাংকৰ নিশ্চয় গীতাশ্ৰী চাওক উত্তৰ প্ৰদেশৰ পঞ্জীয়নভুক্ত এখন বাহন আৰু তাত 3 গৰাকী উত্তৰ প্ৰদেশৰ ব্যক্তি এই ব্যক্তি 3 গৰাকী অভিযুক্ত নে তেওঁলোক ভুক্তভোগী বহুখিনি কথাই কিন্তু এই মুহূৰ্তত ৰহস্যৰ মাজত গোটেই বিষয়টো সোমাই পৰিছে কাৰণ হততে জানো আমাৰ অসমত বিশেষকৈ বঙালমাৰাৰ এটা চক্ৰই এই জালনোটৰ যি ধৰণৰ এটা ব্যৱসায় বা এটা যি 2 নম্বৰী বেহা তেওঁলোকে দীৰ্ঘ সময় ধৰি অসমত চলাই গৈছে কিন্তু সেই বঙালমাৰাৰ চক্ৰটোৰ কবলতে পৰিছিল নেকি উত্তৰ প্ৰদেশৰ এই 3
যি গ্ৰেপ্তাৰ হোৱা লোক এনেকুৱা এটা এই মুহূৰ্তত কথা পোহৰলৈ আহিছে কিন্তু ক'ব বিচাৰিছোঁ যে দিছপুৰ আৰক্ষীৰ এটা খুব সুন্দৰ তেওঁলোকৰ অপাৰেশ্যন এই আৰু অভিযানটো তেওঁলোকে 3গৰাকী ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে আৰু প্ৰায় 10 লাখতকৈ অধিক টকাৰ মূল্যৰ জাল নোট আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু নম্বৰ আপুনি যদি এই জাল নোটসমূহ লক্ষ্য কৰে তেতিয়াহ'লে ইয়াত যি ধৰণৰ নাম্বাৰিঙৰ ব্যৱস্থা থাকে সেই নাম্বাৰিংসমূহ নাই আমি পূৰ্বে দেখোঁ যে গুৱাহাটী মহানগৰীত ইয়াৰ পূৰ্বেও এটা সপ্তাহ পূৰ্বে গুৱাহাটীৰ মালিগাঁৱত জাল নোট আৰু নকল সোণো জব্দ কৰা হৈছিল কিন্তু তাত যি ধৰণৰ নোটত নাম্বাৰিং থাকে বা এই যি চক্ৰটো বঙালমাৰা বুলি এক প্ৰকাৰ এষ্টাব্লিছড হয় কিন্তু এই গোটেই চক্ৰটোৰ যোৱা নিশা যেতিয়া পাঞ্জাবাৰীত আৰক্ষীয়ে অভিযান চলাইছিলে আৰক্ষীৰো এক প্ৰকাৰ চকু কপালত উঠিছিলে কাৰণ জাল নোটসমূহত কিন্তু নাম্বাৰিঙৰ ব্যৱস্থা নাই সম্পূৰ্ণ এক প্ৰকাৰ আচল যেন লাগে নোটসমূহ দেখিলে কিন্তু তাত বিশেষকৈ যি নম্বৰৰ যিটো ক্ৰমিক নম্বৰৰ ব্যৱস্থা সেই ব্যৱস্থাটো কিন্তু তাত নাই বিশেষকৈ আমি জানো উত্তৰ প্ৰদেশৰ ত্ৰিপুৰা মিজোৰাম মণিপুৰ বা লখিমপুৰৰ বঙালমাৰাৰ পৰা যিসমূহ নকল নোট হিচাপে অসমত প্ৰচলন হয় বা এটা ব্যৱসায় চক্ৰই যিদৰে এটা তেওঁলোকে ব্যৱসায় চলায় এই কিন্তু নোটসমূহ এক প্ৰকাৰ আৰক্ষীয়ে চিনি পায় বা তাৰ যিসমূহ চ'ৰ্চ থাকে বা সেই চ'ৰ্চৰ জৰিয়তে আৰক্ষীয়ে সেইসমূহ এক প্ৰকাৰ ঘাটি এক প্ৰকাৰ আৰক্ষীয়ে উচ্ছেদ চলাবলৈ সক্ষম হয় কিন্তু আমি যদি লক্ষ্য কৰোঁ যোৱা সোমবাৰে লখিমপুৰৰ ধলপুৰত প্ৰায় 31 লাখ টকাৰ নগদ যি নকল টকা আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হৈছিল ধলপুৰ আৰক্ষীয়ে লখিমপুৰত আৰু সেই চক্ৰটো বঙালমাৰাৰ আছিলে আৰু যোৱাকালি আমি যদি লক্ষ্য কৰোঁ তেতিয়াহ'লে উত্তৰ প্ৰদেশৰ লোক 3জনক বঙালমাৰা চক্ৰই টাৰ্গেট কৰিছিল নেকি বা তেওঁলোকে লেনদেন কৰি বঙালমাৰা চক্ৰটো আৰক্ষীৰ চক্ৰৰ অপাৰেশ্যনৰ বেহুফালে পলাই যাবলৈ সক্ষম হ'ল আৰু উত্তৰ প্ৰদেশৰ 3 ব্যক্তি দিছপুৰ আৰক্ষীৰ জালত পৰিল এনেকুৱা এটা বিষয় এই মুহূৰ্তত গোটেই বিষয়টোৰ সন্দেহৰ আৱৰ্তত সোমাই পৰিছে কিন্তু যি কি নহওক দিছপুৰ আৰক্ষীয়ে এই মুহূৰ্তত অভিযান চলাইছে আৰু যোৱা যদি এটা সপ্তাহৰ যদি আমি ডাটা এনালাইচিছ কৰি চাওঁ তেতিয়াহ'লে গীতাশ্ৰী চাব প্ৰায় 50 লাখতকৈও কিন্তু অধিক টকা অসম আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আটাইবোৰ জাল নোট আৰু এটা ভয়ংকৰ চক্ৰই কিন্তু এই মুহূৰ্ততো অসমৰ চুকে কোণে জাল নোটৰ সৰবৰাহ এক প্ৰকাৰ তেওঁলোকে প্ৰচলন কৰিছে যাত এক প্ৰকাৰ বহু সংখ্যক লোকেই কিন্তু এই জাল নোট লৈ এক প্ৰকাৰ সৰ্বশান্ত হৈছে কিন্তু অসম আৰক্ষীৰ বাবে এটা খুব তেওঁলোকৰ ভাল কৰ্মদক্ষতা এক প্ৰকাৰ ফুটি উঠিছে যে গুৱাহাটীৰ মালিগাঁও গুৱাহাটী নগাঁও বিভিন্ন ঠাইত এই জাল নোটবোৰ ধৰিছে আৰু চক্ৰ উৎখাত কৰিবলৈ সক্ষম হৈছে কিন্তু মূল চক্ৰটো ক'ত সেইটো আচলতে ডাঙৰ প্ৰশ্ন দীপাংকৰ আমি বিদায় ল'ম আপোনাৰ পৰা এই মুহূৰ্তত ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে কিন্তু এই 3জন ব্যক্তি সোধা পোছা কৰিবলৈ আৰম্ভ কৰিছে ইতিমধ্যে হয়তো আৰু কিছু কথা ওলাব কেতন আগৰৱালা হত্যাকাণ্ডৰ তদন্তত এতিয়া সৰব হৈছে আৰক্ষী কেনেকৈ আৰু কি পৰিস্থিতিত সংঘটিত হৈছিল সেই নৃশংস হত্যাকাণ্ড তাৰে বুজ ল'বলৈ মূল অভিযুক্ত চেতনক লৈ আৰক্ষী এতিয়া উপস্থিত হৈছে লোহগড়ৰ ঘটনাস্থলীত ক্ৰাইম সিন ৰিক্ৰিয়েশ্যনৰ জৰিয়তে হত্যাকাণ্ডৰ সমগ্ৰ ঘটনাৰ বুজ ল'ব তদন্তকাৰী দলটোৱে কেনেকৈ সেই হত্যাকাণ্ড সংঘটিত কৰিছিল কেনেকৈ যি নিহত হ'ল কেনেকৈ কেতন আগৰৱালাক তালৈ নিয়া হৈছিলে বা কি কৰিছিলে গোটেই ক্ৰাইম সিন ৰিক্ৰিয়েট কৰা হৈছে আৰু যি এক দেশ কঁপাই যোৱা এটা ঘটনা সমগ্ৰ দেশতেই চাঞ্চল্য সৃষ্টিকাৰী যি ঘটনা অভিযুক্ত চেতনক ঘটনাস্থলী লোহগড়লৈ অনাৰ লগে লগে সমগ্ৰ অঞ্চলটোত গঢ়ি তোলা হৈছিলে এক অভেদ্য নিৰাপত্তা বেষ্টনী কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰো যাতে সৃষ্টি নহয় তাৰ বাবে মোতায়েন কৰা হৈছে আৰক্ষীৰ এক বৃহৎ বাহিনী আৰু অভিযুক্তৰ স্বীকাৰোক্তি আৰু ঘটনাৰ প্ৰমাণসমূহ মিলাই চাবলৈকে আৰক্ষীয়ে চলাইছে এই প্ৰক্ৰিয়া শিৱসাগৰৰ হোমষ্টেত ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ হোমষ্টেৰ পৰা আটক কৰা হৈছে অবিনাশ কোঁৱৰ নামৰ এজন যুৱকক জোনাকী নগৰৰ হলিডে হোমষ্টেত সংঘটিত হোৱা এই ঘটনা স্থানীয় ৰাইজো যথেষ্ট সৰব হৈ পৰিছে সন্দেহজনকভাৱে চিপ লোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছিল মৃতদেহ যুৱতীগৰাকী শিৱসাগৰ ছোৱালী কলেজৰ 2য় ষান্মাসিকৰ ছাত্ৰী কৃষ্ণা গগৈ দিনৰ 11 বজাত হোমষ্টেত প্ৰৱেশ কৰিছিল কৃষ্ণা গগৈ আৰু অবিনাশ কোঁৱৰৰ সৈতে একেলগে গৈছিল হোমষ্টেটোলৈ কৃষ্ণা গগৈৰ ঘৰ হৈছে শিৱসাগৰৰ বেদবাৰী বাক্সু খেলুৱাত অবিনাশ কোঁৱৰৰ ঘৰ শিৱসাগৰ বেদবাৰী 2 নম্বৰ কোঁৱৰ গাঁৱত ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত বৰ্তমান আৰম্ভ কৰিছে মণিৰাম কছাৰী নামৰ ব্যক্তিজনে এই হোমষ্টেটো হলিডে হোমষ্টে চলাই আছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে তদন্ত অব্যাহত ৰাখিছে স্থানীয় লোকসকল কিন্তু সৰব হৈ উঠিছে ল'ৰাটোৱে ক'লে যে বাইদেউ ছোৱালীজনীয়ে দৰ্জা খোলা নাই বুলি ক'লে তেতিয়াহে আমি গম পাওঁ ল'ৰাটোৱে আমাক কৈ থৈ নাই যোৱা নহয়
আমি ইয়াতে বহি আছো এতিয়া ল'ৰাটোৱে আহি কৈছে যে বাইদেউ আমাৰ ছোৱালীজনী মই এনেকৈ লগত আনিছোঁ দৰ্জা খোলা নাই তেতিয়া আমি দৰ্জা চাব গৈছোঁ দৰ্জা খোলা নাই এনেকুৱা ঘটনা আমি আগতে হ'ব বুলি অনুমান কৰি আছিলোঁ কাৰণ বাৰম্বাৰ আমি তেওঁলোকক জনাই আছিলোঁ ইয়াত আমি সদায় দেখা পাওঁ বিভিন্ন যুৱক যুৱতীসকল আহে প্ৰায় সৰু যুৱক যুৱতীসকল ইয়াত আহে আৰু 2 টকামান লোভত মালিক পক্ষই 2 টকামান লোভত ইয়াত আশ্ৰয় দিয়ে আৰু ফলত আজি এই ঘটনাটো হৈছে বুলি আমি অনুমান কৰিছোঁ আৰু আমি এটাই দাবী জনাম স্থানীয় যুৱক হিচাপে আমি ইতিমধ্যে আলোচনা কৰিছোঁৱে এইটো যিটো হলিডে হোমষ্টে এইটো অবৈধভাৱে ইয়াত গঢ় লৈছে আমি অতি সকলোক ওলাই আহিবলৈ আমি আহ্বান জনাইছোঁ আৰু আমি এই হোমষ্টেটো আমি বন্ধ কৰি দিবলৈ দাবী জনাম আৰু আমি এইকাৰণে ক'বলৈ বাধ্য হৈছোঁ তেওঁলোকে কেৱল 2 টকাৰ লোভত মই আকৌ কৈছোঁ 2 টকাৰ লোভত তেওঁলোকে কোনো বয়সৰ সীমা নাচায় ক'ৰ ল'ৰা ক'ৰ যুৱক যুৱতী সেইখিনি তেওঁলোকক চাবলৈ প্ৰয়োজন নাই তেওঁলোকে কেৱল পইচা ঘটাৰ লোভত ইয়াত আশ্ৰয় দিয়ে আৰু ফলত আজি এই ঘটনাটো ঘটিছে বুলি আমি অনুমান কৰিছোঁ যোৰহাটৰ বৰহুলাৰ নগাপাটত আৰক্ষীৰ অভিযান পিষ্টলৰ সৈতে গ্ৰেপ্তাৰ কৰা হৈছে বিজয় কৃষ্ণ বৰা নামৰ এজনক কিছুদিন পূৰ্বেই কৰাণী অঞ্চলত নিশা গুলী ফুটা আতংকৰ সৃষ্টি কৰিছিল যুৱকজনে যোৰহাট অপৰাধ শাখাৰ আৰক্ষী অধীক্ষকৰ লগতে বিশেষ শাখাৰ দায়িত্বত থকা উৎপল দত্তৰ নেতৃত্বত নিশা বৰহুলাত চলিছিল অভিযান আৰক্ষীৰ বৰহুলা নগাপাটৰ এখন চৰকাৰী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ধৃত বিজয় কৃষ্ণ বৰা নাগালেণ্ডৰ পৰা 50,000 টকাত ক্ৰয় কৰি আনিছিল পিষ্টলটো আমি খবৰ পাইছিলোঁ কিছুমান দিন আগতে যে বৰহুলা এৰিয়া আণ্ডাৰত এটা মানুহৰ লগত ইলিগেল আৰ্মছ আছে যেতিয়া এইটো খবৰ কনফাৰ্ম হ'ল মানে কালি আমি এইটো কনফাৰ্ম পালোঁ খবৰ যে তেখেতৰ লগত আছে তেতিয়া আমি ইনফৰমেশ্যন ওপৰত এক্ট কৰিলোঁ এটা মানুহৰ যাৰ নাম বিজয় কৃষ্ণ বৰা আছে হি নিজ বালিগাঁও ৰেজিডেণ্ট হয় তেখেতৰ ঘৰত আমি গৈছোঁ ঘৰত গৈ আমি তেখেতৰ পৰা ইণ্টাৰগেশ্যন কৰিছোঁ ইণ্টাৰগেশ্যন হি নিজে স্বীকাৰ কৰিছে যে তেখেতৰ লগত আৰ্মছ আছে আৰু তেখেত নিজে কৈছে যে আমি আপোনালোকে দেখাব পাৰিম আমি অকণমান পাৰ্চুৱেট কৰিছোঁ যে আপুনি আমাক এইটো আৰ্ম চাৰেণ্ডাৰ কৰি দিওঁ তেখেত নিজে আমাক কৈছে যে মই দেখাব পাৰিম যে মই ক'ত আৰ্মছ লুকুৱাইছোঁ তাৰপিছত আমি আমাৰ টিম লৈ তেখেতৰ লগত ইয়াত নাগাবাদ এৰিয়াত আহিছোঁ নাগাবাদ এৰিয়াত তেখেত য'ত ভাড়াঘৰত থাকে তাত আমাক লৈ গৈছে আৰু য'ত সি ৱেপন আৰু এমিউনিশ্যন লুকুৱাইছে তাত আমাক দেখাই আমাৰ ওচৰতে প্ৰডিউচ কৰিছে আমি এটা .22 mm পিষ্টল আৰু 23 ৰাউণ্ড এমিউনিশ্যন তেখেতৰ পৰা চিজ কৰিছোঁ জাগিৰোড মহাবিদ্যালয়ত অৰাজকতা মহাবিদ্যালয়খনত নামভৰ্তিৰ নামত ধন দাবীৰ অভিযোগ উঠিছে নামভৰ্তিৰ নামত ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক হিমাংশু শইকীয়াই 1000 টকা দাবী কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই অভিযোগ মহাবিদ্যালয়খনৰ অধ্যক্ষক অৱগত কৰাত হিমাংশু শইকীয়া আৰু ছাত্ৰ একতা সভাৰ সদস্য কৌশিক বৰুৱাই ভেৰণীয়া গুণ্ডা লগাই মাৰধৰ কৰাৰো উঠিছে গুৰুতৰ অভিযোগ আনিছে দুই ভুক্তভোগী ছাত্ৰই এই সন্দৰ্ভত ভুক্তভোগী দুই ছাত্ৰই জাগিৰোড আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ আৰু শীঘ্ৰে দোষীক কঠোৰ শাস্তি দিয়াৰ দাবী তুলিছে ভুক্তভোগী দুই ছাত্ৰই জাগিৰোড মহাবিদ্যালয়ত চলি অহা এনে ঘটনাৰ উচিত তদন্তৰ দাবী তুলিছে ভুক্তভোগী ছাত্ৰ ৰূপম তালুকদাৰ আৰু প্ৰণয় জ্যোতি শইকীয়াই যোৱা 15 তাৰিখে মই জাগিৰোড মহাবিদ্যালয়ত এডমিশ্যন ল'ব যাওঁতে জাগিৰোড মহাবিদ্যালয়ৰ সাধাৰণ সম্পাদক আছিলে তেওঁ হিমাংশু শইকীয়া তেওঁৰ নাম তেওঁ মোৰ পৰা এডমিশ্যনৰ নামত পইচা দাবী কৰিছিলে আৰু মই পইচা দিয়া নাই কিন্তু মই প্ৰিন্সিপাল ছাৰৰ তাত এইবোৰ কথাখিনি অৱগত কৰিছিলোঁ অৱগত কৰাৰ পিছত ছাৰে আজি মোক মাতিলে হিমাংশুকো মাতিলে তাতে আলোচনা শেষ হোৱাৰ পিছত মই আৰু মোৰ লগৰ এজন তেওঁ গেটৰ পৰা আমি আহি আছিলোঁ ঘৰলৈকে কিন্তু তেওঁ ভাড়াতীয়া গুণ্ডা আনি আৰু লগত কৌশিক বৰুৱা আছিলে এজন ছাত্ৰ কলেজৰে তেওঁলোকে আমাক আঘাতপ্ৰাপ্ত কৰে মোক বচাব যাওঁতে ইয়াৰো অলপ আঘাতপ্ৰাপ্ত হৈছিলে অসমত ৰিলায়েন্স জিঅ'ৰ ধাৰাবাহিক বিকাশ আছে অব্যাহত অসমত 5 লাখৰো অধিক হোম ব্ৰডবেণ্ড সংযোগ স্থাপন জিঅ'ৰ ট্ৰাইত প্ৰকাশ পাইছে 2026 চনৰ মে মাহৰ পৰিসংখ্যা জিঅ' হোম গ্ৰাহকৰ আধাতকৈও বেছি সংখ্যকে ব্যৱহাৰ কৰিছে জিঅ'
এয়াৰ ফাইবাৰ মোবাইল নেটৱৰ্কৰ ক্ষেত্ৰতো জিঅ'ই অসমত শক্তিশালী গতি বজাই ৰাখিছে প্ৰতিমাহে সৰ্বাধিক নতুন গ্ৰাহক অন্তৰ্ভুক্তি কৰাৰ ক্ষেত্ৰত শীৰ্ষ অপাৰেটৰ হিচাপে আত্মপ্ৰকাশ কৰিছে জিঅ'ৰ শক্তিশালী 5G নেটৱৰ্ক বিস্তৃত কভাৰেজ উন্নত ডিজিটেল অভিজ্ঞতা আৰু আকৰ্ষণীয় অফাৰসমূহৰ বাবে গ্ৰাহকে ইয়াক অধিক পছন্দ কৰিছে অসমৰ ছাত্ৰ-ছাত্ৰী পৰিয়াল আৰু ব্যৱসায় লৈ বিশ্বমানৰ ডিজিটেল সেৱা প্ৰদানৰ লক্ষ্য লৈছে জিঅ'ই অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশ্যন মোডত এতিয়া বন বিভাগ আৰু উত্তৰ কামৰূপ লগতে হাইলাকান্দি আৰু শ্ৰীভূমিত 5টাকৈ অবৈধ কাঠফলা মিল উৎখাত কৰিছে আটাইকেইটা স্থানতেই জব্দ কৰা হৈছে 3খনকৈ অবৈধ কাঠৰ দোকান আৰু হাইলাকান্দিত জব্দ কৰা হৈছে এটা কাঠ কটা যন্ত্ৰ সামাজিক মাধ্যমত খতিয়া দাঙি ধৰিছে বন মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই ৰাজ্যৰ প্ৰতিগৰাকী ডিভিজনেল ফৰেষ্ট অফিচাৰ ডিএফঅ ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা সকলো অবৈধ কাঠফলা মিল অতি শীঘ্ৰে জব্দ কৰি বন্ধ কৰি দিবলৈ কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছে অবৈধ মিলৰ ওপৰতে নহয় অবৈধ যি বৈধ নথিপত্ৰ অবিহনে চোৰাংকৈ কাঠ ক্ৰয় বা ব্যৱহাৰ কৰা এণ্ড ইউজাৰসকল আছে অৰ্থাৎ চূড়ান্ত ব্যৱহাৰকাৰীসকল তেওঁলোকৰ বিৰুদ্ধেও আইন অনুসৰি কঠোৰ পদক্ষেপ ল'বলৈ নিৰ্দেশনা দিছে য'তে অবৈধ কাঠফলা মিল বা বন সম্পদৰ অবৈধ সৰবৰাহৰ তথ্য লাভ কৰে তৎক্ষণাৎ তাত বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰাৰ আহ্বানো কৰিছে বনমন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ কঠোৰ সকিয়নিৰ পিছতে একশ্যন মোডত এতিয়া হোজাই বন বিভাগ আৰু দবকা ডিফু পথত অভিযান চলাই বিজেপিৰ যুৱ মৰ্চাৰ হোজাই জিলাৰ উপসভাপতি হিমাদ্ৰী চক্ৰৱৰ্তীক শিলভৰ্তি বাহনখন জব্দ কৰিছে বন বিভাগে বাহনখনত 10 CMৰ চালান দেখুৱাই প্ৰায় 20 CM বোল্ডাৰ সৰবৰাহ কৰিছিল তালাচীৰ সময়তে বাহনখন জব্দ কৰি দবকা যমুনা উপত্যকা বনাঞ্চলী বিষয়াৰ কাৰ্যালয়লৈ লৈ যোৱা হয় আৰু তদন্ত আৰম্ভ কৰিছে বন বিভাগে এসপ্তাহমান আগতে আমি হোজাই ডিএফঅ ছাৰক এটা আমি অনুৰোধ জনাইছিলোঁ আমি আবেদন কৰিছিলোঁ যে এনেকুৱা সদায় কাৰ্বি আংলঙৰ পৰা দবকা হৈ বহুত অবৈধ শিলভৰ্তি আৰু বালিভৰ্তি ডাম্পাৰ পাৰ হৈ যায় সেই মৰ্মে ডিএফঅ মহোদয়ে দবকা আঞ্চলিক বন বিষয়া কাৰ্যালয়সমূহত এখন অভিযান চলাত আজি এখন 10 চকাৰ ডাম্পাৰ শিলভৰ্তি ডাম্পাৰ জব্দ কৰিছে গুৱাহাটীৰ পানীখাইটিৰ হাৰ্ডবোৰ্ডত ভয়ংকৰ ঘটনা দুৰ্বৃত্তৰ দল এটা পৰিয়ালৰ ঘৰ ভাঙি দিয়াৰ লগতে ধন সম্পত্তি লুট কৰি নিয়াৰ অভিযোগ উত্থাপন হৈছে গুৱাহাটীৰ পানীখাইটিৰ ঘটনা হাৰ্ডবোৰ্ডত ভয়ংকৰ ঘটনা এটা ঘটিছে দুৰ্বৃত্তৰ দল এটাই পৰিয়াল এটাৰ ওপৰত পৰিয়ালটোৰ ঘৰ বাৰী ভাঙি পেলোৱাৰ লগতে ধন সম্পত্তি লুট কৰি নিয়াৰ অভিযোগ উত্থাপন হৈছে দুৰ্বৃত্তৰ দলে এটা পৰিয়ালৰ ঘৰ বাৰী ভঙাৰ উপৰিও ধন সম্পত্তি লুট কৰিছে মূলত ভূমি বিবাদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় একেটা পৰিয়ালৰ ওপৰত আক্ৰমণ প্ৰাণনাশৰ ভাবুকি আৰু ঘৰ ভাঙি দিয়াৰ অভিযোগ উত্থাপন কৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়াল দীপক কুমাৰ ঝা বিকাশ কুমাৰ ঝা আৰু আন কেইবাজনো লোকে দা কুঠাৰ আৰু লাঠি লৈ ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ উত্থাপন কৰি ভুক্তভোগী ইন্দু ঝাই পানীখাইটি আৰক্ষী চকীত এজাহাৰ দাখিল কৰে অভিযুক্তসকলে গছ-গছনি আৰু খেতি নষ্ট কৰাৰ লগতে তেওঁৰ পত্নীক প্ৰহাৰ কৰে ধাৰা দিবলৈ যোৱা পুত্ৰকো আনকি দাৰে আঘাত কৰি আহত কৰাৰ অভিযোগ উত্থাপন হৈছে লগতে ঘৰ বাৰী ভাঙিও লণ্ডভণ্ড কৰে ঘটনাৰ সম্পূৰ্ণ তদন্ত কৰি দোষীৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে পৰিয়ালটোৱে ঘটনা সন্দৰ্ভত পানীখাইটি আৰক্ষীয়ে এজাহাৰ দাখিল কৰিছে दीपू विकास इसका अन्नू झा इसका फैमिली लोग आगे पूरा काटाकुटी किया बेरा सरा तोड़ने के बाद में हाँ हम लोग का घर है हम लोग यहाँ पे पहले बहुत साल से बैठा हुआ है तो आके बोलते हमारा माटी है वो करके पूरा काट कूट के और पूरा मारा मारी हो गया दाव से काट दिया आपको दाव से कर दिया हाँ दाव से काट दिया थाना में एजाहार दिया थाना में एजाहार देने के बाद में मेडिसिन देने के बाद कुछ होगा तो बोला है শ্ৰীৰামপুৰত 12টা মোহৰ সৈতে দুই অভিযুক্ত সৰবৰাহকাৰীক আটক কৰা হৈছে আটকাধীন দুইজন লোক হৈছে বাহনখনৰ চালক ধৃত ৰাকিবুল ইছলাম মেহবুব আলী নামৰ দুজন
আৰু মহকেইটা বিহাৰৰ পৰা বৰপেটালৈ নিয়াৰ সময়তে ধৰা পৰিছে আৰক্ষীয়ে জব্দ কৰিছে AS01 UC6739 নম্বৰৰ এখন বাহনো নাম কি থাকিবুল ইছলাম ঘৰ ক'ত আপোনাৰ মহবিলাক ক'ত লৈ গৈ আছিল ক'ৰ পৰা ক'ত লৈ গৈছে বিহাৰ পৰা আসাম ক'ত বৰপেটা তোমাৰ ঘৰ বৰপেটা বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য সমীৰ গগৈৰ পুত্ৰক আক্ৰমণ দুৰ্বৃত্তৰ শিৱসাগৰৰ উদীয়মান যুৱ সমাজকৰ্মী আয়ুষ্মান সমীৰ গগৈক আক্ৰমণ কৰাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে চিচিটিভিয়ে ধৰি ৰাখিলে আক্ৰমণৰ গোটেই দৃশ্য এখন গাড়ীৰে আহি থকা সময়তে দুখন বাইকত উঠি অহা অচিনাক্ত দুৰ্বৃত্তই আক্ৰমণ কৰিছে সমীৰ গগৈক চোকা অস্ত্ৰৰে দুৰ্বৃত্তৰ দলটোৱে চলোৱা আক্ৰমণত আহত হৈছে আয়ুষ্মান সমীৰ গগৈ মুখমণ্ডলত প্ৰচণ্ড আঘাত পোৱাৰ লগতে ৰক্তক্ষৰণ হৈছে যুৱ সমাজকৰ্মীজনৰ আৰু বাইকত অহা এই দুৰ্বৃত্তৰ দলটোৱে আয়ুষ্মানৰ ডিঙিত পিন্ধি থকা যি সোণৰ চেইন আৰু 16,000 টকা কাঢ়ি লৈ গৈছে ঘটনাৰ পিছতেই আহত অৱস্থাৰে আয়ুষ্মান সদৰ আৰক্ষী থানাত উপস্থিত হৈ এজাহাৰ দাখিল কৰে আয়ুষ্মান সমীৰ গগৈ বিজেপি নেতা সমীৰ গগৈৰ পুত্ৰ তথা অসম বিধানসভাৰ প্ৰাক্তন অধ্যক্ষ প্ৰণৱ গগৈৰ নাতি ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চিচিটিভিৰ দৃশ্যবোৰ পৰীক্ষা কৰি তদন্ত আৰম্ভ কৰিছে যিহেতুকে মই শিৱসাগৰত থাকিলে প্ৰায় সমাজৰ লগত জড়িত হৈ থাকোঁ আৰু বিভিন্ন সমাজ ক্ষেত্ৰৰ লগত মই জড়িত আজি শিৱসাগৰৰ মাজমজিয়াত বাবুপতি মছজিদৰ আগত মোৰ গাড়ীত আগভেটি দুইজন ল'ৰা আহি গ্লাছখন নমাই এনেকুৱা চাউনিত তেওঁলোকে দেখালে যে মোৰ পৰা কিবা তেওঁলোকে বিচাৰিছে বা মোৰ পৰা কিবা মোৰ লগত কথা পাতে বুলিকে তাৰপিছত মোক অস্ত্ৰ লৈ তেওঁলোকে প্ৰহাৰ কৰিছে আৰু প্ৰহাৰ কৰিয়ে যেতিয়া ৰাইজে সকলোৱে তেওঁলোকক ধৰিব বিচাৰিলে তেওঁলোকে দুখন বাইক এখন KTM আৰু এখন নীলা স্কুটিত তেওঁলোকে পলায়ন হৈছে ইয়াৰ পৰা নাই একদম চিনি নাপাওঁ আৰু তেওঁলোকে মুখখন ঢাকি আহিছে হেলমেট পিন্ধি আহিছে লগতে তেওঁলোকে একদম এইটো প্ৰফেচনেলি তেওঁলোকে আহিছে মোক মাৰিম বুলিকে আহিছে মোক ট্ৰেছ কৰি আছে বুলিকে মোক বিভিন্ন ইয়াৰ ৰাইজক জনাইছে ফিফা বিশ্বকাপৰ খবৰ ফিফা বিশ্বকাপৰ প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিছে ফ্ৰান্সে ছুইডেনক পৰাস্ত কৰি বিজয় হৈছে 2018 চেম্পিয়ন তথা 2022 বিশ্বকাপ ৰানাৰ্ছ আপ ফ্ৰান্স মেচখনৰ আৰম্ভণিৰে পৰা ফ্ৰান্সে দিয়ে নিজৰ শক্তিৰ পৰিচয় তীব্ৰ আক্ৰমণেৰে সম্পূৰ্ণ মেচখনত ৰাখে নিজৰ আধিপত্য আৰু তীব্ৰ উত্তেজনাপূৰ্ণ মেচখনত তাৰকা ফুটবলাৰ এমবাপে 45 মিনিটতে প্ৰথমটো গোল দিয়ে আৰু 53 মিনিটত তাৰ পিছত বাৰ্কুলাই যি দ্বিতীয়টো গোল দিয়ে এটা অগ্ৰগতি লৈ ফ্ৰান্সে আনহাতে 74 মিনিটত আকৌ দলৰ হৈ তৃতীয়টো গোল তথা নিজৰ দ্বিতীয়টো গোল স্কোৰ কৰিলে এমবাপে ছুইডেনৰ তুলনাত শক্তিশালী ফ্ৰান্সে কৰিলে তীব্ৰ আক্ৰমণ আৰম্ভণিৰে পৰা ছুইডেনৰ গোললৈ লক্ষ্য কৰি ফ্ৰান্সে লৈছিলে 25টাকৈ তীব্ৰ গতিৰ শ্বট দুই গোলৰ সহায়ত কিলিয়ান এমবাপে চলিত বিশ্বকাপত 6টাকৈ গোল কৰিছে এতিয়ালৈকে আৰু চলিত বিশ্বকাপত লিওনেল মেছিৰ সৈতে সৰ্বাধিক গোলৰ অধিকাৰী হৈছে এমবাপে ফ্ৰান্সে প্ৰি কোৱাৰ্টাৰত খেলিব এতিয়া পাৰাগুৱেৰ বিৰুদ্ধে আৰু আন এখন তীব্ৰ উত্তেজনাপূৰ্ণ মেচ আছিলে নৰৱে আৰু আইভৰি কোষ্টৰ মাজত ৰোমাঞ্চকৰ জয় সাব্যস্ত নৰৱেৰ ৰাউণ্ড অফ 32 আইভৰি কোষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিছে নৰৱে আৰু দুটা দলে প্ৰথম অৱস্থাৰ পৰাই দেখুৱাইছিলে তীব্ৰ প্ৰত্যাহ্বান ইটোৱে আনটো দলক মিডফিল্ড আক্ৰমণ সকলো ক্ষেত্ৰতে দুয়ো দলে দিছিল তীব্ৰ যুঁজ উত্তেজনাপূৰ্ণ মেচখনৰ 39 মিনিটত এণ্টনিঅ নোছাৰ গলেৰে সমতা আচলতে আগ্ৰগতি লৈছিলে নৰৱে আৰু 74 মিনিটত আমাদ দিয়ালোৰ যি গোল সমতা স্থাপন কৰিছিল আইভৰি কোষ্টে কিন্তু তাৰ পিছত মেচৰ 86 মিনিটত অৰ্থাৎ একেবাৰে মেচ শেষ হোৱাত পুনৰ নৰৱে এটা গোল দিয়ে নৰৱেৰ হৈ বিজয়সূচক গোলটো দিলে আৰ্লিং হালেণ্ডে আৰু এই জয়েৰে প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিছে নৰৱেৰ প্ৰি কোৱাৰ্টাৰত মুখামুখি হ'ব এতিয়া নৰৱে 5 বাৰৰ চেম্পিয়ন ব্ৰাজিলৰ সৈতে
ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত মুখ্যমন্ত্ৰীৰ ফিফা ফেন পাৰ্ক উদ্বোধন কৰা হ'ল ৰাজ্য চৰকাৰ আৰু পৰ্যটন বিভাগৰ উদ্যোগত ডিব্ৰুগড়ৰ চৌকিডিঙি খেলপথাৰত স্থাপন কৰা হ'ল মুখ্যমন্ত্ৰীৰ ফিফা ফেন পাৰ্ক য'ত নৰৱে আৰু আইভৰী কোষ্টৰ মাজৰ খেল উপভোগ কৰিলে ফুটবল অনুৰাগীয়ে ফেন পাৰ্কৰ জৰিয়তে ফুটবল প্ৰেমীসকলে বৃহৎ স্ক্ৰীণত বিনামূলীয়াকৈ একেলগে বিশ্বকাপৰ ৰোমাঞ্চকৰ খেলখন উপভোগ কৰাৰ সুযোগ লাভ কৰে উদ্বোধনী অনুষ্ঠানত মন্ত্ৰী বিমল বৰা বিধায়ক প্ৰশান্ত ফুকন চক্ৰ গগৈ অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱা সহ ডিব্ৰুগড়ৰ আয়ুক্ত বিক্ৰম কৈৰী জ্যেষ্ঠ আৰক্ষী অধীক্ষক দিলীপ অভিজিৎ গৌৰৱ সহ বিজেপিৰ বহু নেতাকৰ্মী উপস্থিত থাকে আৰু লগতে ফুটবল অনুৰাগীসকল উপস্থিত থাকে ইয়াৰ মূল উদ্দেশ্য হৈছে ফুটবল অনুৰাগীসকলক একত্ৰিত কৰি ষ্টেডিয়াম সদৃশ এটা পৰিৱেশত আনন্দ উল্লাসৰ মাজেৰে বিশ্বকাপৰ আনন্দ অনুভৱ কৰাৰ এটা বিশেষ মঞ্চ দিয়া বৃহৎ স্ক্ৰীণত একেলগে ফুটবল খেল উপভোগ কৰি আনন্দিত হৈ পৰে ফুটবল প্ৰেমীসকল আমাৰ ৰাজ্যৰ দুইখন ৰাজধানীতে একত্ৰিত স্থানত ৰাইজক এটা ব্যৱস্থা গঢ়ি দিছে যাতে আমি ক্ৰীড়াৰ জৰিয়তে একেলগে সমন্বয়ৰ মাধ্যমেৰে আমি এই ক্ৰীড়া উপভোগ কৰিব পাৰোঁ আৰু এইবাৰ ৱৰ্ল্ড কাপৰ এটা বৈশিষ্ট্য হৈছে যে পূৰ্বতে যিসমূহ ৱৰ্ল্ড কাপ হয় 32টা দলে অংশগ্ৰহণ কৰে এইবাৰ 48টা দলে ইয়াতে অংশগ্ৰহণ কৰিছে তিনিখন ৰাষ্ট্ৰই ইয়াতে আয়োজন কৰিছে যুক্তৰাষ্ট্ৰ কানাডা মেক্সিকো আৰু প্ৰায় সমগ্ৰ মুঠ খেল প্ৰায় 104খন খেল হ'ব 16খন চহৰত বিশ্বৰ 16খন চহৰত এই খেল অনুষ্ঠিত হৈছে গতিকে একেলগে খেল চাই ইয়াৰ যিটো উত্তেজনা এই উত্তেজনা আমি যাতে পাব পাৰোঁ তাৰ কাৰণে এই প্ৰয়াস মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰি দিছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ কিতাপৰ মোনা কান্ধত লৈ মৰণত শৰণ দি বিদ্যালয়লৈ একাংশ কণ কণ ছাত্ৰ ছাত্ৰীয়ে খৰস্ৰোতা নৈৰ বুকুৰ মাজেৰে স্কুলমুখী যাত্ৰা কৰি আছে এইসকল কণ কণ ছাত্ৰ ছাত্ৰী বাৰিষাৰ কালৰূপ ধাৰণ কৰা ডিপুতা নৈৰ মাজেৰে একাংশ ছাত্ৰ ছাত্ৰীয়ে কেনেকৈ ভয় শংকাৰ মাজেৰে স্কুললৈ যাবলগীয়া হৈছে চাওক যিকোনো সময়ত এই নৈখনে ভয়ানক ৰূপ ধাৰণ কৰে সোঁতত উঠি যায় বা যাব পাৰে তাৰ কোনো ঠিকনা নাই কোন মুহূৰ্তত কি অঘটন ঘটে ঢেকিয়াজুলি সমষ্টিৰ অন্তৰ্গত ডিপুতা নৈৰ ওপৰত এখন দলং নিৰ্মাণ কৰি দিবলৈ মুখ্যমন্ত্ৰীক এতিয়া কাটৰ অনুৰোধ কৰিছে ভাগিনসকলে বুকুৰে এতিয়া বিদ্যালয়মুখী হ'বলগীয়া হৈছে একাংশ স্কুলীয়া ছাত্ৰ ছাত্ৰী মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এনেদৰে এই ছাত্ৰ ছাত্ৰীসকল এতিয়া বিদ্যালয়মুখী হ'বলগীয়া হৈছে খৰখেদা নৈৰ বুকুৰ মাজেৰে তেখেতসকলে এনেদৰে প্ৰতিদিনে বিদ্যালয়লৈ অহা যোৱা কৰিবলগীয়া হয় মোৰ কেমেৰা পাৰ্চনে দেখুৱাইছে এইটোৱে হৈছে ডিপুতা নৈ যিটো ডিপুতা নৈৰ বাৰণি পানীৰ মাজেৰে তেখেতসকলে প্ৰতিদিনে এনেধৰণে বিদ্যালয়মুখী হ'বলগীয়া হয় মই যদি পাৰোঁ এই ক্ষেত্ৰত একাংশ বিদ্যালয় শিক্ষাৰ্থী আছে মই জানিবলৈ চেষ্টা কৰিম হয় ভণ্টি কি ক'বা তোমালোকে প্ৰতিদিনে এনেকৈ অহা যোৱা কৰা নেকি হয় মামা আপুনি আমাৰ অহা যোৱা বহুত কষ্ট হৈ আছে আপুনি দলংটো বনাই দিবি তোমালোকে এই নদীখনেৰে সদায় অহা যোৱা কৰা তোমালোকক ভয় নালাগে লাগে আমাক বহুত ভয় লাগে নদী বহুত ভৰি যায় পানী দিয়ে ইমান ঢেৰ কষ্ট কৰি আহি যোৱা কৰি কিমান ল'ৰা ছোৱালী অহা যোৱা কৰে সদায় আহো ইমান উফালে ইমান ঢেৰ আছে আমিও আছো 140 জন আছো যেন হয় আৰু এগৰাকী লোক আছে মই তেখেতৰ পৰা এই ক্ষেত্ৰত জানিবলৈ চেষ্টা কৰিম হয় দাদা কি ক'ব আপোনাক দেখিছোঁ প্ৰতিদিনে এনেদৰে ল'ৰা ছোৱালী লৈ আপোনালোকে অহা যোৱা কৰে কি ক'ব হয় আমাৰ বহুত অসুবিধা হয় বাৰিষা কালত আৰু চৰকাৰক অনুৰোধ জনাইছোঁ তেনেকৈ বহুতবাৰ দিয়া হৈছে আমাৰ এনেকুৱা ৰিপৰ্টৰ কিন্তু কাণ বন দিয়া নাই আৰু আমাক যদি অতি সোনকালে দলংখন বনাই দিব পাৰে সেইটোৱে আমাৰ অনুৰোধ কিন্তু বহুত মানুহে এনেকুৱা অসুবিধা পাইছে বাইক আছে গাড়ী আছে তেখেতে পাৰ কৰিব নোৱাৰে আৰু ডেলিভাৰী পেচেণ্ট কিছুমানটো জেগাতে ঘৰতে কিছুমানটো বেমাৰ আজাৰত ঘৰতে মৰি যাবলগীয়া হৈ যায় পাৰ হ'ব নোৱাৰে এইখন নদীত আৰু এনেকৈ আমি কষ্ট ভুগি আছোঁ স্কুলীয়া ল'ৰা ছোৱালী যেতিয়া নৈখন বাঢ়ি যায় তেতিয়া কি কৰে স্কুললৈ অহা যোৱা কেনেকৈ ধৰণে কৰে কেতিয়াবা পাৰ হ'ব নোৱাৰিলে তেখেতে ঘূৰি যায় ঘৰত ভালদৰে ক্লাছ কৰিব নোৱাৰে
ডিপুটা নৈ সেই ডিপুটা নৈৰ বুকুৰ মাজেৰে কিন্তু এই ছাত্ৰ ছাত্ৰীসকল কিন্তু প্ৰতিদিনে অহা যোৱা কৰিবলগীয়া হয় অতি বিপদসংকুলভাৱে এই নৈখনৰ মাজেৰে তেখেত পাৰ হ'বলগীয়া হয় আৰু বহুতো আবেদন নিবেদন কৰাৰ পিছতো কিন্তু ঢেকীয়াজুলি সমষ্টিৰ বিধায়ক অশোক সিংগাল ডাঙৰীয়াই কিন্তু ইয়াত এখন দলং নিৰ্মাণৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা নকৰিলে খবৰ ধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণ ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে আৰু পাহাৰৰ পৰা নামি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ পুতি পেলাইছে যাৰ ফলত ৰুদ্ধ হৈ পৰিছে गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ रुद्ध হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদৰ য'ত এটা বৃহৎ পৰিমাণৰ পানী জমা হৈ পৰিছে तो अभी जो लिकावली एरिया पे जो भी है ये बहुत पानी बढ़ चुका है एक भी पानी यहाँ से नहीं जा रहा है तो अभी टाउन के लिए बहुत रिस्क है এজন লোক আবদ্ধ হৈ পৰিছে এখন বাইকৰ সৈতে এজন লোক এইদৰে আবদ্ধ হৈ পৰাৰ এই ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰা চাওক কিমান ভয়ংকৰ দৃশ্য এখন পাহাৰ এইদৰে চকুৰ সন্মুখত খহি পৰিছে লিকাবালি আৰু মিলনপুৰ সংযোগী বিপদ সংকুল পথছোৱা পাৰ হ'বলৈ লওঁতেই এই অঘটনটো ঘটিল য'ত দেখা পাইছে এজন লোক এইদৰে তেওঁৰ বাইকখনৰ সৈতে আবদ্ধ হৈ পৰিল এই পাহাৰৰ বৃহৎ অংশটো যেতিয়া নামি আহিছে মাটি যেতিয়া খহি পৰিছে সেই মাটিৰ সৈতে এই যিজন লোক সেই লোকজন তেওঁৰ বাইকৰ সৈতে এইদৰে খহি তললৈ নামি গৈছে আৰু ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল কি ঘটিল আজিৰ দিনটো ৰাজ্য তোলপাৰ লগোৱা ঘটনা দেশৰ সকলো খবৰ ৰাজ্যৰ জ্বলন্ত পৰিৱেশ পৰিস্থিতি আপোনাৰ খবৰ আপোনালোকৰ খবৰ ৰাজনীতিৰ সূক্ষ্ম বিশ্লেষণ পুৱাৰ পৰা নিশাল খবৰ আৰু খবৰ দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্ক সঠিক সময়ত শুদ্ধ খবৰ अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণ ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল
से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को গাই নদীৰ গতিপথ ৰুদ্ধ হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদৰ য'ত এতিয়া বৃহৎ পৰিমাণৰ পানী জমা হৈ পৰিছে तो अभी जो लिकावली एरिया पे जो भी है ये बहुत पानी बढ़ चुका है एक भी पानी यहाँ से नहीं जा रहा है तो अभी टाउन के लिए बहुत रिस्क है এজন লোক আবদ্ধ হৈ পৰিছে এখন বাইকৰ সৈতে এজন লোক এইদৰে আবদ্ধ হৈ পৰাৰ এই ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰা চাওক কিমান ভয়ংকৰ দৃশ্য এখন পাহাৰ এইদৰে চকুৰ সন্মুখত খহি পৰিছে লিকাবালি আৰু মিলনপুৰ সংযোগী বিপদ স্বাগতম জনাইছো আপুনি চাই আছে লাইভাৰ যোৰহাটত 13খন সন্দেহজনক বাইক জব্দ কৰা হৈছে যোৰহাট ৰজা ময়দাম নিউ কলনীৰ এটা ঘৰৰ চৌহদৰ পৰা জব্দ কৰা হৈছে এই বাইক কেইখন আৰু নিশা যোৰহাট আৰক্ষীৰ এটা দলে জব্দ কৰিছে বাইক কেইখন প্ৰথমে আৰক্ষীয়ে চুৰি বাইক বুলি সন্দেহ কৰিছিল জব্দকৃত বাইকবোৰ সেকেন্ড হ্যান্ড ডিলাৰৰ ইমতিয়াজ নামৰ লোকজনে জানিবলৈ দিছে এই কথা প্ৰতিখন বাইকৰ বৈধ নথিপত্ৰ বিচাৰিছে আৰক্ষীয়ে নথিপত্ৰসমূহ পৰীক্ষা কৰাৰ পিছতহে পোহৰলৈ আহিব প্ৰকৃত তথ্যখিনি ফোনযোগে সংযুক্ত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা সৈতে গৌতম বাইক এখন দুখন নহয় 13খন বাইক একেলগে পোৱা গৈছে কিন্তু সন্দেহজনক বুলি কোৱা হৈছে বাইক কেইখন হয় হয় নিশ্চয় গীতাশ্ৰী চক যি স্থানতে ঘটনা সংঘটিত হৈছে আজি প্ৰায় কেইদিনমান পূৰ্বে সেই একে স্থানতে যোৰহাট আৰক্ষীয়ে ড্ৰাগছ জব্দ কৰিছিল আৰু আৰক্ষীলে খবৰ আহিছিল যে এটা স্থানত ৰজা ময়দাম নিউ কলনীৰ এটা কেম্পাছত 13খনকৈ বাইক থোৱা হৈছে আৰু সেই বাইকসমূহ চুৰি বাইক বুলি স্থানীয় লোকে সন্দেহ প্ৰকাশ কৰি যোৰহাট আৰক্ষীক জনাইছিলে আৰু আৰক্ষীয়ে তাৎক্ষণিকভাৱে গৈ সেই স্থানত উপস্থিত হৈ বাইকসমূহ জব্দ কৰিছিল তেতিয়া ইমতিয়াজ ওৰফে ৰোজ নামৰ যিজন সেই বাইকখিনি তাত থোৱা ব্যক্তি তেওঁ জানিবলৈ দিছিল আৰক্ষীক যে সেই বাইকবোৰ হৈছে এটা ছেকেণ্ড হেণ্ড ডিলাৰৰ তেওঁৰ এগৰাকী বন্ধুৰ সৈতে এটা ছেকেণ্ড হেণ্ড বাইকৰ ডিলাৰ আছিলে আৰু দুজনৰ মাজত মতানৈক্য হোৱাৰ বাবে তেওঁ সেই বাইকসমূহ সেই ডিলাৰটো বন্ধ কৰি সেই স্থানত ৰাখিছিল সেই কথা জানিবলৈ দিয়াৰ পিছত আৰক্ষীয়ে যেহেতু সেই সময়ত তাৎক্ষণিকভাৱে 13খন বাইকৰ যিসমূহ বৈধ নথিপত্ৰ সেই নথিপত্ৰসমূহ ইমতিয়াজ ওৰফে ৰোজ নামৰ যুৱকজনে দেখুৱাব নোৱাৰিলে গতিকে বাইকসমূহ জব্দ কৰি আৰক্ষীয়ে থানালৈ লৈ আনে আৰু আজি সেই প্ৰতিখন বাইকৰ বিপৰীতে থকা বৈধ নথিপত্ৰসমূহ বিচাৰিছে আৰু যদিহে নথিপত্ৰসমূহ তেওঁ দিব পাৰে তেনেহলে বাইকসমূহ আৰক্ষীয়ে এৰি দিব থানাৰ পৰা যাবলৈ দিব আৰু যদিহে সেই বৈধ নথিপত্ৰসমূহতকে বিসংগতি দেখা পায় তেনেহলে আৰক্ষীয়ে গোচৰ ৰুজু কৰি তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিব যেহেতু প্ৰথম অৱস্থাত আৰক্ষী স্থানীয় লোকসকলে জানিবলৈ দিছিলে আৰু তাৰ বাবে আৰক্ষীয়ে অভিযান চলাই সেই 13খন বাইক বৰ্তমান জব্দ কৰি থৈছে আৰু তাৰ বৈধ নথিপত্ৰসমূহ বাইকসমূহৰ পৰীক্ষা কৰাৰ অন্ততে স্পষ্ট হ'ব যে এই বাইকসমূহ চুৰি বাইক নে প্ৰকৃততে এটা ছেকেণ্ড হেণ্ড ডিলাৰৰ বাইক হয় হয় ধন্যবাদ জ্ঞাপন কৰিছো গৌতম আমাক এইখিনি আপডেট আপুনি দিলে কামপুৰত নিৰ্মাণ কৰা কোটিটকীয়া উৰণ হেতুৰ দুৰৱস্থা দেখুওৱা মুকলিৰ এবছৰ নহওঁতেই তৰপে এৰাই গৈছে কংক্ৰিট ওলাই গৈছে উৰণ হেতুখনৰ নিৰ্মাণত ব্যৱহাৰ কৰা লোহাৰ ৰডবোৰ 83 কোটিৰো অধিক টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিছিল উৰণ হেতুখন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰা এই কামপুৰ উৰণ হেতুখন নিৰ্মাণৰ সময়তে বিসংগতিসমূহ দেখুৱাই দিছিল সচেতন ৰাইজে কিন্তু গুৰুত্ব নিদিলে ঠিকাদাৰ বা ৰেল বিভাগেও আৰু আনহাতে এবছৰ সম্পূৰ্ণ হ'ব হ'ল কিন্তু আজি পৰ্যন্ত হেতুখনত কোনো ধৰণৰ পোহৰৰ ব্যৱস্থাও নকৰিলে বিভাগে অত্যন্ত বিপদজনকো হৈ পৰে সময়ে উল্লেখযোগ্য যে উৰণ হেতুখন বিসংগতিসমূহ শীঘ্ৰে দূৰ কৰাৰ লগতে ভগ্ন অংশখিনি মেৰামতি কৰিবলৈ ৰেল বিভাগক দাবী জনাইছে ৰাইজে ব্ৰিজখন নিৰ্মাণ কৰা আজি এবছৰ হোৱা নাই সম্পূৰ্ণ কিন্তু তাৰ আগতে প্ৰকাণ্ড গাঁত হৈছে তাৰ উপৰিঞ্চি তাৰ মাজৰ যিবিলাক কংক্ৰিট এইবিলাক ভাগি তাৰ ৰড ওলাই পৰিছে আৰু এই দলংখন কোন মুহূৰ্তত ভাগি পৰে তাৰ কোনো ঠিকনা নাই এই দলংখন ভাগি পৰাৰ পাছত কি পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ব জনসাধাৰণৰ এই কথালৈ কিন্তু কোনো নেতাৰ কোনো বিষয়াৰ এই মুহূৰ্তলৈকে কোনো চিন্তা চৰ্চা নাই কিন্তু তেওঁলোকে এই মুহূৰ্তলৈকে এই দলংখন এনেকুৱা এটা অৱস্থা হৈছে দায়িত্ব স্বীকাৰ কৰি তেওঁলোকে লোৱা নাই ইয়াক মেৰামতি কৰাৰ কোনো এটা পৰিকল্পনা কৰা নাই বা কোনো জবাবদিহি কৰা নাই তেওঁলোকে উঠিবলৈ আমাৰ ভয় লগা আছে এইটো পৰ্যায়ত আৰু ইয়াৰ মূল দুখটো আছে যিবিলাক বালি ভৰ্তি ট্ৰাক
এই ট্ৰাকবোৰ গধুৰ গধুৰ বাহনবিলাক এই অভাৰব্ৰিজেদি একেলগে 4-5খন একেলগে যায় তো সেই বস্তুটো আপোনাৰ প্ৰশাসনে যদি অকণমান চায় তেতিয়াহ'লে হয়তো এই অভাৰব্ৰিজৰ এই দুৰৱস্থাটো চাগে নহ'ব নিশা পুৰণি গুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষত দুজন যুৱকৰ মৃত্যু হৈছে দুৰ্ঘটনাত থিতাতে মৃত্যু হয় ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ আৰু চিকিৎসালয়ত নিয়া অৱস্থাত মৃত্যু হয় বাইক আৰোহী বিকাশ মুদৈ নামৰ আনজন যুৱকৰ চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটে মৃত দুয়োজন যুৱকৰে ঘৰ হৈছে পুৰণি গুদাম কৰালী গাঁও স্বাস্থ্য মন্ত্ৰী হিচাপে দায়িত্ব লাভৰ পিছতে প্ৰথমবাৰৰ বাবে শিৱসাগৰ জিলা ভ্ৰমণ অশোক সিংহালৰ পুৱা শিৱসাগৰ ডিমৈকৰণী নাহৰ হাবিত নিৰ্মাণৰত শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ে নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ কৰিলে মন্ত্ৰীগৰাকীয়ে প্ৰায় 123 বিঘা ভূমিত 500 কোটি টকাৰ প্ৰস্তাৱিত ব্যয়েৰে নিৰ্মাণ কৰি থকা হৈছে চিকিৎসা মহাবিদ্যালয়খন শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতি বুজ লৈ 35% নিৰ্মাণ সম্পূৰ্ণ হোৱা বুলি সদৰি কৰিছে অশোক সিংহালে আৰু শিৱসাগৰ অসামৰিক চিকিৎসালয় ডিমৌ সামূহিক চিকিৎসালয় চিকিৎসকৰ নাটনিৰ সমস্যা শীঘ্ৰে সমাধান কৰাৰ আশ্বাস প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে আনহাতে শিৱসাগৰ জিলাত অত্যাধুনিক 108 এম্বুলেন্সৰ কম থকা বুলি যি প্ৰশ্ন কৰাত এই অভিযোগ ভিত্তিহীন বুলি আখ্যা দিছে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমবাৰৰ বাবে অশোক সিংহাল আজি শিৱসাগৰ জিলালৈ আহিছে আৰু পুৱাই শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ তথা পৰিদৰ্শন কৰিছে মই বৰ্তমান ডিমৌত আছোঁ ডিমৌৰ সেই স্থানত আছোঁ য'ত শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়খনৰ নিৰ্মাণ কাৰ্য চলি আছে প্ৰায় 123 বিঘা ভূমিত 500 কোটি টকাৰ প্ৰস্তাৱিত ব্যয় সাপেক্ষে নিৰ্মাণ কাৰ্য চলি আছে শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ শিৱসাগৰ যি চিকিৎসা মহাবিদ্যালয় নিৰ্মাণ কাৰ্য চলি আছে বৰ্তমান কিমান অগ্ৰগতি প্ৰায় 30 পৰা 35% অগ্ৰগতি হৈছে মই ভাবোঁ যে অহা বছৰ আমি মেডিকেল কলেজটো আমি আৰম্ভ কৰিব পাৰিম কাম কাজ ঠিকে আছে প্ৰগ্ৰেছ ঠিকে আছে কোনো ডিচিজন পেণ্ডিং নাই আৰু এটা সমস্যা এতিয়ালৈকে এই চিকিৎসা যিখন ইয়াত এতিয়া দেখা গৈছে যে ইয়াৰ যিটো সোমোৱা পথ ৰাস্তাটোৱে বৰ্তমানলৈকে নিৰ্মাণ কাৰ্য হৈ উঠা নাই ৰাস্তাটো মানে মোক জনোৱা মতে যিটো ৰাস্তাৰে আমি আহিছোঁ এইটো এণ্ট্ৰি পইণ্ট নহয় এণ্ট্ৰি পইণ্ট বেলেগ ফালৰ পৰা হ'ব ডিচি মহোদয়ে কাম কৰি আছে PWDয়ে টেণ্ডাৰ কৰিছে কামটো আৰম্ভ হ'ব ছাৰ আপুনি নতুনকৈ দায়িত্ব গ্ৰহণ কৰিছে আমিও আপোনাক অভিনন্দন জনাইছোঁ কিন্তু শিৱসাগৰ জিলালৈ যিহেতু আপুনি আহিছে শিৱসাগৰ জিলাত এটা সমস্যা আছে প্ৰায় আটাইকেইখন চৰকাৰী চিকিৎসালয়ত চিকিৎসকৰ নাটনি আছে আৰু ডিমৌত এখন মডেল হস্পিটেল আছে ইয়াতে 6জনকৈ চিকিৎসক ছাৰ নাই ইভেন এজন ছুপাৰিনটেণ্ডেণ্ট শিৱসাগৰ অসামৰিক চিকিৎসালয়তো একেটা প্ৰশ্ন কৰি আছে না এজন কৈ লওকচোন আমাৰ ডিমৌতো ছাৰ 6জনকৈ চিকিৎসক খালী হৈ আছে এজন লগতে এজন অধীক্ষক এই বিষয়টো ছাৰ বহুত সমস্যা হৈছে 2 বজাৰ পিছত আমাৰ ডিমৌ হস্পিটেলত ছাৰ এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় এজন চিকিৎসকে দায়িত্ব পালন কৰি থাকে ৰোগীয়ে দীঘলীয়া শাৰী পাতি থাকিবলগীয়া 2টা বজাৰ পিছততো OPD বন্ধ হৈ যায় নাই আমাৰ মডেলখনত ছাৰ খোলা থাকে OPD তো 2টা বজাত বন্ধ হৈ যায় ন 2টাত বন্ধ হয় স্যার ইমার্জেন্সিটো খোলা অকল ইমার্জেন্সি খোলাত মোৰ কথাটো বুজি লওক ডক্টৰৰ নাটনি এই প্ৰশ্নটো সদায় আহি থাকে OPD অৰ্থাৎ ৰোগীক বাহিৰত মানে নিজৰ চেম্বাৰত চোৱা হস্পিটেলৰ এইটো OPD বুলি কয় IPD টো হ'ল যেতিয়া ৰোগীক এডমিট কৰা হয় IPD বুলি কোৱা হয় OPD ৰাতিপুৱা 8টা বজাৰ পৰা 2টা বজালৈ চলে 2টা বজাত OPD শেষ হৈ যায় IPDৰ যেতিয়া এডমিশন হৈ গ'ল ডক্টৰৰ দায়িত্ব আছে দিনটোত যেতিয়া যিমান দৰকাৰী আছে পেশেন্টক চোৱা চিতা কৰিব যেতিয়া যি ঔষধ দিব লাগে তাৰ কাৰণে নাৰ্ছিং ষ্টাফ থাকে ইমাৰ্জেন্সি হলে এজন ডক্টৰ ইমাৰ্জেন্সি থাকে আপুনি যদি 4টা বজাত OPDত যায় 4টা বজাত OPDত মানুহ নাপাব আপুনি আমাৰ মানুহৰ হৈছে কি যেতিয়া মন যায় তেতিয়া যাব তেতিয়াহে ডক্টৰ পাব লাগিব তেনেকুৱা ব্যৱস্থা নাথাকে মেডিকেল কলেজো আনকি নাথাকে মেডিকেল কলেজতো OPD 2টা বজাত শেষ হৈ যায় যদি কিবা প্ৰবলেম আছে ইমাৰ্জেন্সিত যাব লাগিব 2টা বজাৰ পিছত যদি আপুনি কিবা প্ৰবলেমৰ সন্মুখীন হয় সমস্যাৰ সন্মুখীন হয় তেতিয়া আপুনি ইমাৰ্জেন্সিত যাব লাগিব ইমাৰ্জেন্সি ডক্টৰ প্ৰত্যেকটো হস্পিটেলত আমি দিব নোৱাৰো ইমাৰ্জেন্সি ডক্টৰ ডিস্ট্ৰিক্ট হস্পিটেলত থাকিব হয়তো ক'বাত মডেল হস্পিটেলত থাকিব
অপৰাধীৰ মূল ঘাটি হৈ পৰিছে এতিয়া যেন গুৱাহাটী মহানগৰ খাৰগুলিত সোণ জব্দ হৈছে দিছপুৰত জব্দ হৈছে জাল নোট স্মাৰ্ট আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ গুৱাহাটীত এতিয়া অপৰাধীয়ে চলাই গৈছে বিভিন্ন অপৰাধজনিত কাম কাজ মঙলবাৰে খাৰগুলিত 55 কোটি টকাৰ প্ৰায় 37 কেজি সোণ জব্দ কৰাৰ পিছত নিশা 13 লাখ টকাৰ জাল নোট জব্দ কৰিবলৈ আৰক্ষী সক্ষম হয় পাঞ্জাবাৰীত গোপন সূত্ৰৰ ভিত্তিত দিছপুৰ আৰক্ষীয়ে উত্তৰ প্ৰদেশৰ তিনি সৰবৰাহকাৰীৰ পৰা 13 লাখ টকাৰ জাল নোট জব্দ কৰে ইয়াৰ পূৰ্বে খাৰগুলিত আৰক্ষীয়ে অভিযান চলাই ভিখাৰীৰ বেশত থকা গোল্ড স্মাগলাৰৰ পৰা 37 কেজি সোণ জব্দ কৰিছিল ইমান খেলি আছে ভাই ইমান খেলি আছে माँ कामाख्या दर्शन करने आया था और कुछ नहीं अब मैं उन्नाव में रहता हूँ अचलगंज डिस्ट्रिक्ट है अचलगंज थाना मेरा 5 ईयर का बेटी है हम लोग ये मैं कल दर्शन करने आया हूँ कहाँ से आया कहाँ यूपी अचलगंज उन्नाव माँ कामाख्या दर्शन करने आया था और कुछ नहीं अब मैं उन्नाव में रहता हूँ अचलगंज डिस्ट्रिक्ट है अचलगंज थाना मेरा 5 ईयर का बेटी है हम लोग ये मैं कल दर्शन करने आया हूँ कहाँ से आया यूपी अचलगंज उन्नाव ইয়াৰ হৈতে বিদায় লম নমস্কাৰ बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণ ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে ৰুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণ ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম শোলৈ সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয় দৰ্শক জাপানৰ প্ৰধানমন্ত্ৰীগৰাকী অৱশেষত কাইলৈ দিল্লীলৈ আহিব তিনিদিনীয়া তেওঁৰ ভ্ৰমণসূচী ভাৰতবৰ্ষৰ সৈতে বহুকেইখন চুক্তি স্বাক্ষৰ কৰিব আৰু প্ৰাসংগিক কথাটো হৈছে অসম কেন্দ্ৰিক উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক কি চুক্তি বা কি বিষয় তেওঁৰ এজেণ্ডাত
থাকিব ইতিমধ্যে জাপানৰ ৰাষ্ট্ৰদূতগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে সংযোগ স্থাপন কৰিছে আৰু তেওঁ ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰীগৰাকীক জনাইছে জাপানৰ বহুকেইটা উদ্যোগ অসমলৈ আহিব বিগত সময়টো এই বিষয়টো লৈ আমি আলোচনা কৰিছিলো আমাৰ অসমৰ যুৱক যুৱতী উদ্বিগ্ন হৈ আছিল বহুকেইটা প্ৰশ্ন তেওঁলোকে আমাক সুধিছিলে বিগত সময়ত যে কেনেকৈ আমি জাপানত সংস্থাপিত হ'ব পাৰিম প্ৰথম প্ৰশ্ন সেকেন্ড প্ৰশ্নটো জাপানৰ যি ধৰণৰ বিনিয়োগ বা যি ধৰণৰ প্ৰতিষ্ঠান উত্তৰ পূৰ্বাঞ্চল বিশেষত অসমত স্থাপন হ'ব সেইবোৰত নিয়োজিত হ'বলৈ কি দক্ষতাৰ আমাৰ প্ৰয়োজন হ'ব সেই দক্ষতা আমি ক'ত শিকিম আৰু তাৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন স্থানত জাপানৰ য'ত ইণ্টাৰেষ্ট বা ইনভেষ্টমেণ্ট আছে সেইবোৰতো নিয়োজিত হ'বলৈ কি কৰিব লাগিব এনে ধৰণৰ কিছু প্ৰশ্ন লগতে কিছুমান প্ৰশ্ন আপোনালোকৰ মনলৈ আহিব পাৰে উত্তৰ পূৰ্বাঞ্চলত জাপানে কিয় ইমান ইণ্টাৰেষ্ট প্ৰদান কৰিছে গতিকে মই ভাবিলো গোটেইবোৰ বিষয় যিহেতু আপোনালোকে জানিব বিচাৰিছে ফ্ৰম দি হৰ্চেছ মাউথ যিসকল জড়িত হৈ আছে গোটেই প্ৰক্ৰিয়াটোত তেওঁলোকক নিমন্ত্ৰণ কৰি আনি তেওঁলোকৰ পৰাই আমি বিষয়কিটাৰ প্ৰশ্নকিটাৰ উত্তৰ কিয় জানি নলওঁ আৰু সেই মোৰ পৰিকল্পনাৰ অংশ বিশেষ হিচাপে আজি ষ্টুডিঅ'ত আমি ইনভাইট কৰিছোঁ ৰাজীৱ গুপ্তা আমাৰ সৈতে উপস্থিত আছে ষ্টুডিঅ'ত তেওঁ হৈছে চেয়াৰপাৰ্চন নৰ্থ ইষ্ট ৰিজন ইণ্ডিয়া জাপান বিজনেছ কাউন্সিল আৰু ফাউণ্ডাৰ অফ জেচিক্স এণ্ড ইউথ ফৰ জাপান আমাৰ সৈতে আছে সিদ্ধাৰ্থ দেশমুখ তেওঁ হৈছে প্ৰেচিডেণ্ট ইনটু জাপান বিজনেছ কাউন্সিল এণ্ড ফাউণ্ডাৰ অফ চিম্বি লেব আমাৰ সৈতে আছে সংযুক্ত হৈ ফ্ৰম হানৈ ভিয়েটনাম প্ৰফেচাৰ ৰাজীৱ শ হি ইজ দি প্ৰফেচাৰ in Kyoto University, Tokyo, and director of Indo-Japan Laboratory, Tokyo. So he is joining us from Hanoi. He is based out of Tokyo. And Amar hoite ase Bagmikta Borthakur, PhD research scholar, Bich Pilani, and Teor PhD গৱেষণাৰ অংশ বিশেষ ভাৰত জাপানৰ সম্বন্ধ মই ৰাজীৱ গুপ্তা আপোনাৰ পৰা আৰম্ভ কৰিছো your first take students youth of Assam they want to go to Japan and get employed also they are anticipating Japanese companies they will come to Assam and also there will be a whole lot of job opportunities so what do you have to say opening remark then I'll go in detail Mr. Gupta so my take on this is that it's a great opportunity for the youth. It's a very structured opportunity because Japan today offers a structured pathway for the youth especially under their specialized skill worker program. So my urge to the youth will be that to become Japan ready, the basic ingredient is of course learning Japanese language and also the Japanese culture and becoming Japanese fit to be able to work with Japanese organizations whether in Japan or anywhere in the three world. things tinita bostu skill dakhota language Japanese bhasha aru culture etiquette Japanor now Mr. Gupta where will they learn those three things so there are multiple institutions that are offering these skilling in both in Assam and of course in India worldwide. With the advent of technology, the youth can also use a lot of technology and learn on their own if they are self-motivated and then use teachers who can then interfere with them or impregnate them with the required language. Okay. I'll মই পুনৰ আপোনাৰ ওচৰলৈ আহিম মই Mr. Desmukh আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো as far as Assam is concerned what are the initiatives taken by your Indo-Japan Business Council towards training or towards imparting training to our youth so that they can become Japan ready as said by Mr. Gupta so as an Indo-Japan Business Council we are bilateral chamber so our more focus is industry and businesses so support the industries and businesses on both the side that means in Japan as well as in India so one thing we recognize that if business has to be really successful happen between the two countries what we need is a set of people who not only have a skills but they understand the culture the business culture the working culture the how things work and so we started working on multiple layers and so far we supported many small businesses here in Assam but while doing so what we realize is that if Assam has to attract a lot of investment and businesses from Japan or if Assamese students are aspired to go and work in Japan one thing is required is
a ecosystem, total ecosystem, not only few people learning language from here and there in some schools, but what we need is we need students, we need teachers, we need industry to hire them, we need somebody to impart the cultural understanding of working with or in Japan. So recently we start with the help of Japan Foundation, which is a government of Japan's agency. We sign an MOU with them and a tripartite MOU with Japan Skill University. Okay. And we take a very unique program which will be starting Assam from School tomorrow. University. Yes, Assam Skill University, yes. And it will start from tomorrow. It is teachers development program. So it means we are going to select people from, student from Assam, teach them the Japanese, and then teach them the skill, how to teach Japanese. So make them a Japanese teacher who will work in a local ecosystem. Okay, your first initiative is to create teachers in Assam. Right. I'll come back to you in some time. I'll go to Professor Shaw. Professor Shaw, thanks for giving us this time from your busy schedule. So, how do you see the recent development? Japan is interested in investing and opening, coming to Assam and investing in Assam. So, how do you see the recent development? How can the youth of Assam take this opportunity and get engaged with Japanese companies that would come to Assam or elsewhere in Northeast? Thank you very much. I fully agree with my two previous speakers, Rajiv ji and Siddharth ji. Both of them are very good friends, and I've been following their work very closely. So what they have just mentioned, that's fully relevant. I'd like to add a couple of more points. Japan is not just like going to US or going to Europe or going to Australia. Japan is still a very, I will say, not that much heterogeneity. So it's a rather still homogeneous culture. And to go there in Japan and to be embedded into the society, I will say that apart from the technical competency, language proficiency, and cultural understanding, there are two things which are required. One is you need to have a very strong passion or love for that particular country. That then only you can actually stay there a little bit longer time. I'm living there for the last 32 plus years. Okay. So I think the passion is very important. And another very important thing, especially for the working field, is the professional discipline. All of us, we understand that how Japanese people are disciplined in their life. But when it comes to the professional life, they are even more disciplined. So how we work as a teamwork, like how we work as a team, punctuality, problem-solving skills, continuous learning, these are possibly part of the regular Japanese working condition. I work in the university. Right. This is also applicable for the university. This is also applicable for any company, whether it is small company, big company. So I think combination of that, and possibly in India, we need to create that type of ecosystem where at least I understand that in India, by sitting in India, you cannot learn everything, but at least to give the students or young aspirants at least a sense of what we are talking about, the professional discipline, what we are talking, how they can be more passionate about this. Okay. Apart from language, skill and culture, they will have to be punctual. Japanese are very punctual. They are very particular about time. Ji hokol amar jubok jubotiye sai ase কিছুমান তেওঁলোকৰ গতানুগতিক তেওঁলোকৰ আচাৰ আচৰণ সাগৈ পৰিহাৰ কৰিবলগীয়া হ'ব পাৰে. জাপান ইজ নট লাইক মিডল ইষ্ট, জাপান ইজ নট লাইক ইউনাইটেড ষ্টেটছ. কালচাৰেলি জাপানৰ কালচাৰ জাপানলৈ যাওঁতে বা জাপানলৈ যাব বিচাৰিলে বা জাপানৰ লগত কোলাবৰেট কৰিবলৈ হ'লে জাপানৰ কালচাৰ জনাটো অন্যতম এটা গুৰুত্বপূৰ্ণ কথা. যিসকল সংযুক্ত হৈ আছে তেওঁলোকে সাগৈ এই
জাপানৰ আমি বিভিন্ন আলোচনা কৰি আছো জাপানিজ কোম্পানী অসমলৈ আহিব কিন্তু তেওঁলোকৰ সৈতে সফলতাৰে কোলাবৰেট কৰিবলৈ হলে কিছুমান কথা আমি জানিব লাগিব শিকিব লাগিব বাগমিতা আপোনাৰ ওচৰলৈ আহিছো কি দৰে চাই গোটেই বাকি মন্তব্য কৰিব হয় পাৰ্থদা আসলতে মই যেতিয়া মোৰ গৱেষণা পত্ৰখন আৰম্ভ কৰিছিলো মই দিল্লী বা টকিঅ'ৰ পৰা মোৰ গৱেষণা কৰা নাই মই অসমৰ পৰা মিজোৰামৰ পৰা মণিপুৰৰ পৰা মোৰ গৱেষণা পত্ৰখন আৰম্ভ কৰিছিলো সেই কাৰণে মোৰ কাৰণে দিল্লী বা টকিঅ' অসমলৈ কিয় আহিবতকৈ বেছি দৰকাৰী অসমৰ এজন ছাত্ৰ বা ছাত্ৰী টকিঅ'লৈ কেনেকৈ যাব আৰু তেওঁলোকে টকিঅ'ৰ পৰা কি পাব এই দুটা প্ৰশ্নহে মোৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ এই দুটা প্ৰশ্ন হাতত লৈ পেলাই মই এটা পাইপলাইনৰ কথা কম ভিজিবিলিটি পাইপলাইন যাৰ কাৰণে জাপান আজি বৰ্তমান অসমলৈ আহিছে কিন্তু মই জাপানত কাম কৰিম এটা প্ৰশ্ন কিন্তু মই জাপানত গৈ পেলাই লিগেলি আৰু সেফলি এটা ইকোসিস্টেমৰ ভিতৰত সোমাই পৰিব পাৰিম আন এটা প্ৰশ্ন সেই কাৰণে মই ভাবো পাৰিম নেতকৈ মই পাৰিম বুলি ক'ব লাগিব পাৰিম নে বুলি কোৱা লগালগ এটা ডাউট ফেক্টৰ আহি যায় সেই ডাউট ফেক্টৰটোৱে মই ভাবো আমাৰ ল'ৰা-ছোৱালীক বাহিৰলৈ যোৱাৰ পৰা বুলি কিয় কৈছে লিগেল ইকোসিস্টেম বুলি কিয় কৈছে লিগেল ইকোসিস্টেম কিয়নো এজন মানুহ তাত গৈ পেলাই খাপ খাবলেও কিছুমান সেফটি মেজাৰ লাগে আৰু মই ভাবো জাপান এখন এনেকুৱা দেশ যোনে সেই সেফটি নেটটো খুব ধুনিয়াকৈ প্ৰভাইড কৰে আৰু সেই সেফটি নেটটো আমাৰ ল'ৰা-ছোৱালীয়ে জানিবলে আমি প্ৰথম গ্ৰাসৰুটত আৰম্ভ কৰিব লাগিব আৱেৰনেছ প্ৰগ্ৰাম বৰ্তমান জুৰহাটত বহি থকা এটা ল'ৰা বা ধুবুৰীত বহি থকা এজনী ছোৱালীয়ে জাপানলৈ যাবলৈ সেই ৰাস্তাটো কি সেই ৰুটটো কি সেই ৰুটটো জানিবলৈ কি কৰিব লাগিব যে আমি ষ্টাৰ্টিংতে আৱেৰনেছ স্প্ৰেড কৰিব লাগিব সো উই হ্যাভ টু টক এবাউট যে কি স্কিলছ লাগে প্ৰথম হল ল্যাঙ্গুৱেজ ভাষা আমাৰ স্কুলবোৰত ইন্টাৰনেশ্যনেল ল্যাঙ্গুৱেজ আজিকালি শিকায় এটা মানে আপোনাৰ কম্পালসৰি ৰিকুৱাৰমেন্ট হৈ গৈছে কিন্তু তাত জাৰ্মান বা আপোনাৰ জাপানিজত গুৰুত্ব কম দিয়া হয় কিন্তু বৰ্তমান মই ভাবো যে আমি গ্ৰাসৰুট লেভেলৰ পৰা যদি আৰম্ভ কৰো এই গ্ৰাসৰুট লেভেলত আমি হেকিখন দেশৰ ভাষা ল'ৰা-ছোৱালীক শিকাব লাগে যোনকিখন দেখে বৰ্তমান অসমত ইন্টাৰেষ্ট দিছে হল মই আপোনাৰ কথা ললো কিন্তু এটা কথা আপোনালোকে সকলোৱে কৈছে কালচাৰৰ কথা গুৰুত্ব দি আছে মই ধৰিলো জাপানৰ যিটো আচাৰ আচৰণ বা সংস্কৃতি কিছু পৃথক তেওঁলোকৰ মানুহবোৰৰ যি মানসিকতা সেয়াও কিছু পৃথক বুলি ক'ব বিচৰা হৈছে কিন্তু গ্লোবেলাইজেশ্যনৰ দিনত আমি ইমান গুৰুত্ব কালচাৰ শিকোৱাৰ ক্ষেত্ৰত কিয় দিছো য'ত অসম বা ভাৰতবৰ্ষৰ লোক বিশ্বৰ সকলো প্ৰান্তত আছে সাকসেসফুলি তেওঁলোকে কাম কৰি আছে কিয়নো পাৰ্থদা মই এটা এনেকুৱা লেন্স দি পেলাই চাওঁ লোকেলাইজড আৱেৰনেছ সো অসমৰ ল'ৰা এটা যেটা জাপানত গৈ পেলাই কাম কৰিব হি অকল জাপানৰ কালচাৰটো লৈ থকা নাই হি অসমৰ কালচাৰটোও জাপানলৈ লৈ গৈ পেলাই আছে সো যেতিয়া আমি এছিমিলেট হওঁ যোনটো কালচাৰ আমি লগত গৈ আছো সেইটো আমি এৰি নিদিও কিন্তু জাপান ইজ আ কাণ্ট্ৰি হু ইজ কালচাৰেলি ভেৰি সেনচিটিভ আৰু এই কালচাৰেল সেনচিটিভিটো তেওঁলোকৰ অকল নিজৰ কালচাৰটোক লৈ পেলাই নাই বেলেগ কালচাৰক লৈ পেলাইও আছে সেইকাৰণে যেতিয়া কোনোবা এজন মানুহ তাত কাম কৰিবলৈ যায় তেওঁলোকে বিচাৰে যে তেওঁলোকৰ সেই কালচাৰটোৰ লগত যাতে তেওঁলোক সেই মানুহজন জাপানিজ কালচাৰেলি সেনচিটিভ সংবেদনশীল এটা জায়গা সেই কাৰণে মই একেটাই প্ৰশ্ন মই ৰাজীৱ গুপ্তা জি আপোনাৰ ওচৰলৈ আনিব বিচাৰিছো we are seeing Japan in isolation we are giving so much of emphasis on Japan's culture whereas people from Assam people from India have been going to many other countries and they are successfully established there and contributing there to their growth to the growth of that country so why is culture that important we need to teach Japanese culture to Assamese youth for as good as 10 months or 1 year so that they go to Japan. Why is culture that important? They can go to Japan first and learn the culture there also. No, so I think fitting into a Japanese society has two very important elements. One is definitely language and second is the assimilation requires the cultural fitness. We can't go there and behave the way we think we need to behave or we are doing it in India. So, for example, there is a discipline of time. There is a discipline of how you behave in any environment. There is a way that you sort of have gratitude towards what you are given. There are multiple behavioral habits that people are not aware and they think in India we have chalta hai attitude. I think that is something that doesn't work in Japan.
So we have to at least sensitize the youth. Both, of course, they have to learn the language, as I said, but sensitize the youth with those cultural aspects, so that when they reach there or they work with any other Japanese anywhere in the world, including organizations in India, they are sensitive enough to be able to understand that this is how the Japanese will behave. And it's very important to imbibe that, so that they are able to fit in very fast. Fit in that culture. At the same time, when Japanese companies will be in Assam, so those who will be employed in those companies, they will also have to know at least some basic understanding of Japanese language, culture, etc. Yes. So my question to you is now someone from Dhemaji, someone from Lakhimpur would like to know how to learn Japanese. Where do I go and apply for to learn Japanese? What are the scopes? What are the sectors I can get the job, or what are the skills I need to learn? Where do I learn? All those basic questions that will come to their mind. So they will look for the answers. Yeah, sure. So if people can. So I run an enterprise under the banner of Youth for Japan with the company's name as J6. We offer this whole program, which is both for direct for job as well as just for learning Japanese language. For the youth, and through this show, I would like to appeal to them that you can always go to our website, register there. You'll get all the details. We have regular batches starting. If not on a quarterly basis, but at least on a 6-monthly basis. Depending on the time availability, if you are only free over the weekends, you can join a weekend batch. If you are in school and college, I would really advocate the youth who are in school and college. If you are in class 9, 10, 11 level, you can join at any of those levels. And I can assure you that those who join at class 9 and have the perseverance of taking the language seriously, even on weekends, by the time you finish your school at class 12, you would have been well qualified to be able to do a proper undergraduation in a Japanese university, and the likelihood of getting scholarships is very high. So these are various steps that one can take. Technology is there. Our courses are online. They are taught by teachers both who are very well qualified and certified by the Japan Foundation, both from an Indian concept as well as from Japan. So distance, place does not matter. Sitting at home, you have to be motivated to really plug in and say that I want to be in Japan 4 years from now, or 5 years from now, or 3 years from now. I want to be in Japan. Hetu motivation লাগিব আৰু জতে বহি আছে আপোনালোকে যিখিনি তথ্য দিলে বা পিছতো আমি সেই তথ্যখিনি আপোনালোকক প্ৰদান কৰিবলৈ চেষ্টা কৰিম। ক্লাছ 9 ৰ পৰাই যদি আপুনি শিকিব বিচাৰে জাপানীজ ভাষা শিকিব পাৰে। আজিৰ তাৰিখত কিন্তু গুৰুত্বপূৰ্ণ। মই দেশমুখ যি আপোনাৰ ওচৰলৈ আহিব বিচাৰিছো, why is Japan so interested in Assam? So that is also one question that is there. So how do you see this? Why is Japan so much interested in Assam? Why the companies, Japanese companies, automobile and other companies, they are looking into Northeast? Maybe this question sounds good to us, why Japanese companies are interested in Assam. Yeah. But Japanese companies today are interested in India. And definitely they are interested in Assam, because they are also interested in India, and they are going beyond those traditional hubs like Gurgaon or Chennai, or very earlier days near Pune, this huge automobile industry. They are exploring, and they suddenly found that Assam has a great potential. No, they studied, they came here several times, they are coming here, looking at it, and they are working with a state government like Assam state government and other state governments, and wherever they find there is a synergy, there is a possibility, there are certain industries where they can work together, they are putting their focus. And what I found, Assam is traditionally always not looked from the very modern industries earlier, but now Assamese
youth as well as probably the entire region is showing the potential for the many other industries such as nursing care, elderly cares, food processing, most importantly the food processing, food services, right? This is a great industry which actually Assam can serve greatly. Agriculture and fisheries, hospitality, accommodation, this kind of industries traditionally, because Northeast youths are always in a service industry, so that those industries are best fit for Japan's current need. Then construction, infrastructure support, automobile maintenance, and now we are seeing the IT, digital service, and the most importantly semiconductor. Okay, so not only automobiles, not these are only the sectors yeah. where Japanese companies may invest as far as Assam is concerned. Assam is concerned. In fact, I see less automobile, more of these other sectors, and that is better for Assam. It can create a differentiation. Okay. Right. So that's very interesting, and Assam's strategic location also allowed it to be attractive destination. Assam's strategic location. So as and when we talk about Japan, we talk about Toyota, but we need to go beyond Toyota, and these are the sectors. Eibur khondo, jibur khondot Japane invest korar purno সম্ভাৱনা আছে আৰু আমাৰ যুৱক যুৱতীৰ সেই পটেনশিয়ালটো আছে কিন্তু দুটা কথা two things এটা হৈছে আমাৰ যুৱক যুৱতীয়ে জাপানত গৈ নিয়োজিত হ'ব লয়ু স্কিলৰ লাগি যিবোৰ স্কিল বা দক্ষতাৰ প্ৰয়োজন হ'ব জাপানী কোম্পানীবোৰ যেতিয়া ভাৰতবৰ্ষলৈ আহিব অসমলৈ আহিব তেতিয়া জাপানী কোম্পানীবোৰৰ যিবোৰ হায়াৰ আপছ থাকিব সেইবোৰতহে জাপানী সকল নিয়োজিত হ'ব মিডল লেভেল তলৰ লেভেলত অসমৰ যুৱক যুৱতী নিয়োজিত হোৱাৰ সুযোগ পাব কিন্তু নিয়োজিত হ'বলৈ হলে কিছুমান বিশেষ দক্ষতাৰ প্ৰয়োজন হ'ব I said when Japanese companies will come to Assam only there will be some higher up jobs which will be occupied by Japanese or maybe some high skill person from other parts of the country middle level and lower level those will be most likely in more likelihood occupied by the people of Assam and for that they need certain skills they need to be taught in the course of time. Professor, so I am coming back to you again. The same question, why is Japan so much interested in Assam? How do you see to it? You know, like, I think Assam, of course, what Siddharth ji just pointed out, I also agree with that. You know, Assam occupies a very strategic position, and I often say that it's the confluence of India's Act East policy as well as Japan's free and open Indo-Pacific vision, which was the vision of Prime Minister Abe. So, and Assam actually strategically located in that bridge between this Act East policy and the Indo-Pacific, and of course, with its strategic position, the link to Bangladesh, Myanmar, and through that, the ASEAN countries, because Japan has been traditionally very, very strong commercial link, business link, cultural link, educational link with ASEAN countries, and it stops at Myanmar. So I think Assam is possibly geographically into that particular strategic geographic location. But apart from that, yes, what Siddharth just pointed out, I think I will say maybe 4 or 5 specific sectors where Japan put strategic interest in, especially in the Northeast. One is definitely the infrastructure, already seen different phases of investment. That's number one. Number two is the renewable energy part. Japan, if you look at a few years of Japan's policy, specific broadly with India, specifically with Northeast, I think again renewable energy becomes one of the very important things. The third one is more like the agro processing. I'll come to you again. There's an issue with the connection. I'll come to you again. Just give me some moment. I'll come to you again. You talked about agro processing. You talked about food processing. So there are a whole lot of areas or a whole lot of sectors where Japan is interested to invest as far as Assam is concerned. I'll come back to you, Professor Shaw, again. মই বাগমিতা আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ সো আপুনি কি মন্তব্য কৰিব বিচাৰে প্ৰথমতে মোক এটা কথা কওক সেই প্ৰশ্নটো তেওঁলোকৰ ওচৰলৈ আহিম জাপানীজ ভাষা শিকাটো কিমান টান বা কিমান সহজ জাপানীজ ভাষাটো যি ধৰণে মেণ্ডাৰিন ভাষা এটা সিম্বলৰ ওপৰত ভিত্তি এলফাবেটিকেল নহয় সিম্বলিক
গতিকে আমাৰ ল'ৰা ছোৱালীয়ে কিমান সময়ত সেই ভাষাটো শিকিব পাৰিব হয় পাঠদা আসলতে যিকোনো ভাষা শিকিবলৈ প্ৰথমটো অলপ ডেডিকেশ্যন লাগিব আপুনি সেই ভাষাটোক অলপ সময় দিব লাগিব এনে মই এইটো নকওঁ যে এসপ্তাহৰ ভিতৰত শিকাটো পসিবল হয় কিন্তু এবছৰৰ ভিতৰত মই ভাবো খুব ধুনীয়াকৈ আপুনি শিকি ল'ব পাৰে মই যেতিয়া আৰম্ভ কৰিছিলো তেতিয়া মোক 3 মাহৰ এটা কোৰ্স লাগিছিলে বেসিক জাপানিজ খিনি শিকিবলৈ মানে এজন মানুহক যদি কাইলে মই জাপানৰ পৰা অহা মানুহ এজনক লগ পাওঁ তেওঁক যদি মই জাপানিজত গ্ৰীট কৰিব পাৰো মোৰ ইন্ট্ৰোডাকচন টু জাপানিজত দিব পাৰো হে বস্তুখিনি শিকিবলৈ কিন্তু আপোনাক 3 পৰা 4 মাহৰ সময় মোৰ হিচাপত যথেষ্ট প্ৰথম কথা দ্বিতীয় কথা হল আজিৰ যুগত ইমান টেকনলজিক্যাল এডভান্সমেন্ট আছে ইমান সোশ্যাল মিডিয়া এপছ আছে পেজেস আছে ইউটিউব আছে যত জাপানী ভাষা শিকিবলৈ আপুনি আসলতে পইচা নিদিয়াকেও আপুনি শিকিব পাৰে যদি আমাৰ অসমৰ যিকোনো এখন গাঁৱত বহি থকা লৰা এটাই হাতত মোবাইলটো লৈ প্লাই যদিহে তাৰ ইন্টাৰেষ্ট আছে more than how difficult or not difficult it is we should question perseverance and interest jodi more interest ase moi mor mobile tut etokao nidiake okol internet pack ajikali amar sobore hatot thake he internet pack tur joriote moi hoyto 3 mahot basic japanese moi hikibo paru jodi moi bisaru moi kintu eta basic japanese apnaloke hikabole appeal korise এটা বেসিক কোয়েশ্চন খুদিও বিচাৰিছো দিস ইজ দি জাপানিজ ড্রিম আপোনালোকে কৈছে আপোনালোকে জাপানিজ ড্রিম টু দেখক ডু ইফ আই গিভ ইউ দ্য এক্সাম্পল অফ পাঞ্জাব ইউ উইল সি ইন পাঞ্জাব এভরি নুক্কর এভরি কলোনি দেয়ার উইল বি a shop which is selling American dreams so I am putting this question to everyone starting from Bagmita we should be very careful so that this Punjab thing is not replicated in Assam. Definitely. So, Parthoda, moi bhabu more generation tour, ei kothakhini ei gutte junto American dream tour eta dangor product. Amar generation or protect 2 second lora ba swali eta American dream dekhe. But I think ami eta he western lens khonor pora olop atori ahibo hoise. Moi ei bostutuk eta Asian framework dipele saw. Asia eta geographically eta enukwa eta region jot amar culture bohukhini match hoy. Amar language bohutkhini ami acquire koribo paru similarity ase. Amar food বহুতখিনি সিমিলার হয় সো এশিয়াত যদি আমি চাও এই এশিয়ার ভিতৰতে থাকি পেলা আমি যদি মাইগ্রেট কৰিব পাৰো এটা যদি আমি এশিয়ান ড্রিম মই অকল জাপানিজ ড্রিম বুলি নকওঁ ইফ উই ক্যান লোকেট an Asian dream for our students I think it would be much fruitful than the western the European or US dream that we have been selling them for years one thing second thing মই ভাবো যে আমাৰ যোনটো sensitivity আমাৰ লৰাছলিখিনিক আমি আগতে মই কথাটো বহুবাৰ কওঁ যে আমাৰ গাঁৱৰ এটা লৰাই সবতকে ডাঙৰ হেতু সপোনটো প্ৰথমতে কি দেখে যে আমি গুৱাহাটীলৈ আহিম এবাৰ গুৱাহাটীলৈ অহা পিছত তেওঁ ভাবে যে মই দিল্লীলৈ যাম অকল দিল্লীলৈ যোৱাৰ পিছতহে আগৰ দিনত এনেকুৱা হৈছিল যে বাহিৰতো যে এখন দুনিয়া আছে তেওঁলোকে গম পাইছিল কিন্তু বৰ্তমান আগতেও মই কওঁ যে তিনচুকীয়াত বহি পেলাইও তল এফালে ধুবুৰীত বহি পেলাইও এটা লৰাই বৰ্তমান ভাৰতৰ পৰা বাহিৰত যোৱা সপোনটো দেখিব পাৰে দ্যাট ইজ ফাইন জাপানলৈ যোৱাৰ সপোনটো দেখিব পাৰে আৰু আমি ইয়াতে এতিয়া গভৰ্ণমেণ্টেও জাপানিজ শিকিবলৈ সেই সুবিধাসমূহ দিছে বা ইণ্ডো জাপান বিজনেছ কাউন্সিলৰ সেই সুবিধাসমূহ দিছে কিন্তু মই এটা কথা কৈছো আমাৰ শিক্ষাৰ্থীক আমাৰ ছাত্ৰ-ছাত্ৰীক দে উইল নিড সাম মোৰ ক্লেৰিটি as to how much scope is there what are the size of the jobs that will be available for us at the same time what are the sectors and what are the skills we need to know he clarity to karone ami he ecosystem to banabo lagibo jontu Mr Deshmukhe kole he ecosystem to arambho hobo ekhon schoolor agote ekhon ghoror pora bahut dhonor kotha thake he ghoror pora lora to bharator bahirot ulai jabole kiman khini sokkhoম prothom দ্বিতীয় স্কুল খনে কিমান খিনি এক্সপোজার হে বাচ্চাটোক দিব পারে কিয়নো আমি এটা কথা মন কৰিব লাগিব পাঠদা আমি যেতে কোর্স বা কিবা কথা কও বৰ্তমানেও আমাৰ বহুত এনেকুৱা শ্ৰেণী আছে যৰ লৰাছালিয়ে হে কোর্সটো বা ট্ৰেইনিংটো এফৰ্ড কৰিব নোৱাৰে তো আমি এফৰ্ডেবিলিটি ফ্যাক্টৰটো গভৰ্ণমেণ্টে ল'ব লাগিব হয় মই ললো আপোনাৰ পইণ্টটো মই প্ৰফেসৰ স can you hear me you were talking about the sectors so you were on agriculture agro processing Yes. I think. Can you hear me now? Yeah. I can. Yeah. Please go ahead. Yeah. So I was talking about the third sector was this agriculture, agro processing, food value chain, and also many of the Japanese companies are interested on the bamboo and the forest-based industries. That's the third one.
And the fourth one is more on the healthcare. Definitely, Japan needs more healthcare professionals, and there have been lots of discussions of having nurses. The first batches of nurses have already arrived in Japan, and so on. And the last one, actually, which is also very important for Japanese investment, like how we can make this whole infrastructure development more resilient. And I think this resilience term, and what I'm seeing is even in JICA, Japan International Cooperation Agency, or other Japanese ODA, I think making it more disaster climate resilience, which is actually very close to my work. And I've been seeing that there have been lots of interest in coming up. Okay. But I'd like to just very briefly, if I may, I would just like to very briefly touch upon like the issues which we were discussing earlier, that in spite of like this American dream versus Japanese dream, and well, as I mentioned, like Japan possibly will not be an American dream or Canadian dream or Middle Eastern dream. The numbers are different, the areas are different, the cultural contexts are different. So it has to be very, very specific. I'll come back to you again. You were deliberating on a very important issue. So now I'll come to Mr. Rajiv Gupta. So the point is Japanese dream versus American dreams. So what do you have to say? Yeah, so I'll take it forward from what Professor Shaw was rightly saying. It is not comparable. See, the American dream, the Canadian dream, and in some cases the European dream, people grew up with that. And one of the basic considerations of the dream was a different level of financial independence. The American dream had two aspects. One is, of course, higher education in the US, and of course then transiting into jobs which paid in US dollars, and obviously then the remuneration and the impact on society and homes back home was very, very different. It is the same case with respect to Japan, with respect to financial, but it is not at all comparable, because assimilation in a society, the American society, or I would say the Canadian society, was very, very different, and it was very easily assimilation with only English language being known. And of course, we know the whole Punjab story where people also didn't know English but got assimilated there because of hard work. So Japan is very, very different in that respect, and as we discussed earlier, there is a very, very large component. One, there is a language component, which is a language barrier. So one just cannot walk into Japan and say, I want to be here. Secondly, there is a lot of cultural fitment that is required, which we are continue to discuss, and it's difficult to put it down in real terms unless one really is able to imbibe and understand and feel Japan. You have to feel the whole ethos and the whole environment. And I often compare it. We are sitting here in Assam. We have a lot of tribal population apart from the people in the plains. It's not so, it's very different when you go into a tribal household, very different from a normal living household, and it is a cultural fitment. They do great things in great ways, and we need to sort of learn from that. So same way with Japan, we have to fit into their societal framework, and therefore while the dream exists, because it's a first world country, the quality of life is great, there is also a differential in the financial inclusion that one would get, or the financial income, and obviously the impact that one could create back home, but the fitment into that society is very, very Last important. time you said for a blue collar job, the salary is as good as 1.5 lakhs a month. Yes. And the remittance can be 50,000 to 70,000 per month, which is a good amount of money as far as Assam is concerned. I see to it in two aspects. One, our youths being skilled,
being trained in Japanese language, they are going to Japan and getting employed there. And other is Japanese companies coming to Assam, and also while they are in Assam, they will need some human resource, quality human resource. If they don't employ quality human resource locally, there could be a trouble. So we need to, Deshmukhji, we need to train our local boys and girls so that they get employed Japanese companies who can come to Assam, isn't it? So that ecosystem needs to be built as well. Absolutely, and I think I'm more interested in that because I know one thing is that every country need migrants, skilled workers. As you know, the economy goes on the top, and there is then your population gets stagnant, and all those things happen, and then you need migrants. But always there is a limit, right? Now, what we are looking at here is that we are looking at the India to grow as a first world country. We are talking about, you know, that our economy will be fifth, then fourth and third and all. That will not happen unless we have a skilled worker made for the Japan or not, or somebody else. That is different thing. That's a different thing. But then why not Japan? Because Japan teaches you the highest quality. Japan teach you highest quality of manufacturing, of living, of creating anything, of even the quality of thinking, right? So why not learn from them and use that in India, right? So that is one thing that definitely we have to go look at Japan beyond just working in Japan. We can always think about work with Japan. So when so much of investment coming in India, and they will need a skilled worker, we have a lots of youth here, but they are not enough skilled, and we need them to be not only skilled but understand quality aspect of everything. Okay, can you just give me a case like Japanese companies are there in Gurgaon, in Chennai, maybe Toyota, Korean companies are there. So they are also employing local, you know, student youth from Japan, people from Haryana or maybe Delhi. So what are how are they? It's a simple competition. It's not about from where they are employing, right? They are employing best. If they find from the lot, they are employing best. Yes. Yeah. So if the Assamese youth are best in their skill, plus advantage is that they understand some sort of a Japanese language or Japanese way of working, naturally they top the competition. So let's look at that way, right? Okay. So whether you are working in Assam or whether we are working in Haryana or Chennai, it doesn't matter. You are working because you are skillful. Okay. Right, and that skill will be required at your doorstep because so much of investment coming here, and that skill will require other parts of the India, and that skill will even require the rest of the world also. We are seeing that our people are high skilled people are going in America now. They are topping up different organization, become CEO and all. So it's not about they are Indian, they are skilled. That's why they are CEO. So it's same thing, right? I'll summarize. Your skill will not go waste. If you get the skill, you learn the skill. Apuni jodi skill to hike, kamot ahibo. Japanor skill hikile kamot ahibo. If you don't learn the skill, bahiro manhue they will fill in. Skilled people will fill in. Gotike ami skilled ho. Japanor jut protistan ase, Haryana, Chennai jote ase. Tatu ami amar ta opportunity hujug pam sakori korar. But important kothato hoise, guruttopurno kothato hoise, ami nijoke doikho koratu. Nijoke doikho koratu ar doikho kut korim. Eolok ase, eolokor hoite jogajog koribo pare. An bohu avenues thakibo ar mon thakile internetor jogeo he doikhota at least language or doikhotato at porjayaleke apnaloke lobo pare. Ei cintare moi eta biroti loisu, punor ঘুৰি আহিম যদি professor so সংযুক্ত হৈ আছে কোনো অসুবিধা নোহোৱাকৈ তেওঁৰ ওচৰলৈ যাম, বাকি খলৰ ওচৰলৈ আহিম, শীঘ্ৰে ঘূৰি আহিম, এটা বিৰতি লৈছো। যদি रुष्ट प्रकृति डावर विस्फोरण धारासार बरषुणत विध्वस्त एतिया चुबुरिया पाहारिया राज्य अरुणाचल
নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছো মোৰ হাতত 12 মিনিট সময় আছে আমি অসমৰ উদ্যোগীকৰণৰ কথা কৈ আছো সেমিকন্ডাক্টৰ ইন্ডাষ্ট্ৰিৰ কথা কৈ আছো জাপানৰ পৰা ডাঙৰ ডাঙৰ প্ৰতিষ্ঠানসমূহৰ মালিক বা ডাঙৰ ডাঙৰ প্ৰতিষ্ঠানসমূহৰ স্বত্বাধিকাৰী অসমলৈ আহাৰ কথা কৈ আছো কিন্তু আমি কিমান হাজু হৈ আছো জাপানেই হওক বা বৰ্হিদেশৰ সেই প্ৰতিষ্ঠানবোৰ যদি অসমলৈ আহে আমি সেইবোৰক ওয়েলকাম কৰিবলৈ সেইবোৰ কোম্পানী নিয়োজিত হ'বলৈ কোলাবৰেট কৰিবলৈ বা যিবোৰ সেইবোৰ প্ৰতিষ্ঠানৰ হৈতে আহিবলগীয়া এনচিলিয়াৰী ইন্ডাষ্ট্ৰিজ সেইবোৰ ডেভেলপ কৰিবলৈ কিমান হাজু হৈ আছো বা কিমান জানো আমাৰ বিশ্ববিদ্যালয়সমূহে তাৰ কাৰণে কিমান পদক্ষেপ গ্ৰহণ কৰিছে এইবোৰ কিন্তু এই মুহূৰ্তত পাতিবলগীয়া সকলোতকৈ প্ৰাসংগিক বিষয় মই পুনৰ সকলোৰ ওচৰলৈ আহিম সাগৈ শেষৰটো মন্তব্যৰ কাৰণে মই আৰম্ভ কৰিছো ৰাজীৱ গুপ্তা আপোনাৰ পৰাই হায়াৰ এডুকেশ্যন যিবোৰ ইনষ্টিটিউট আছে ইউনিভাৰ্চিটিজ ইন আসাম what should be their role in the entire ecosystem? So I think, well, again, I'll come back to think that the higher education, universities should have a collaborative approach, number one, with Japanese universities. The collaborative approach should be both in terms of higher education for the students who are studying here, and secondly, also from work internship possibilities. Work internship possibilities in Japan will help the students to get, of course, again back to the cultural aspect, as well as when they work in Japan, even for 3 months or 5 months, etc., they will understand the work culture. And secondly, which is of course a primary function, that the higher education institutes should start at least a language center. They have the infrastructure, they have the capability, they have the finance, they have everything that is needed. Yes, we currently do have one big shortage, is that of physical faculty. But teachers, right? Teachers. But if we look at technology, if we can use AI and do a lot of work which we would otherwise be using manual people or additional staff, I'm sure that the higher education universities can get out of the mental mold of having a teacher and a blackboard always in front and imbibe the fact that technology today can be used to learn the language. We can have teachers worldwide teaching. I have used that in my own enterprise with teachers even teaching from as far as Manila and Philippines. Right. And it's been fairly effective. We trained a batch of people with a teacher all the way from Japan continuously, and all the 20 candidates passed and are in Japan. So I think unless we get out of this mold that where is the teacher quota say like sort of story, we will never get to that point. At the same time, you can also facilitate teachers from Japan who can teach our students online or something of that sort? Yes, absolutely. So, teachers are available worldwide. Yeah. Okay. We, as Siddharth ji just said, I'm part of also the Indo-Japan Business Council, and we are starting a cheater development program in collaboration with the Japan Foundation and Assam Skill University. And there are already 2 Japanese natives who are in Guwahati and a 3rd native coming to Guwahati at the end of July. And they are going to develop these teachers from scratch. And one of the Japanese natives who has come is actually based out of Amsterdam. And she has taken up this challenge of coming from Amsterdam to Guwahati. You can imagine the temperature difference when she has landed in Guwahati today. And has taken it as a challenge to actually imbibe this language and create the difference by making these teachers. So I think we should get out of this mold that there is a shortage of teachers, but at least get into the mold that we can learn the language through other means, and today including AI. Today including AI. I'd like to go to Professor Saw. Professor Saw, can you hear me? Professor Rajiv Saw? Yes. You were talking about the Japanese dream, and you were deliberating how Japanese dream is different from American dreams. Yeah, I had to stop you there.
Yeah, thank you. Thank you very much. And I apologize for my little bit unstable connection, internet connection. Actually, we have been talking about quite a bit about the rosy picture about Japan, but also we need to think about a few challenges. We have been talking about the skill development, the skilled work, and all this thing. But let's keep in also mind that Japan is not only a totally free market for this. We have already a huge competition. Like there are a huge number of Nepal, Myanmar, Vietnam, Indonesia, the citizen of them, they actually come to Japan and in different types of skilled, semi-skilled, high-skilled labor force. And it has been going there for almost now 15 to 20 years. So we need to start about that. Yes, we are already a little bit behind the schedule, and that's why we need to speed up. We need to really, really speed up, and we need to put something with the skill plus something. And what is that something? Why a Japanese company will invite Indian skilled labor as against labor from Nepal or Myanmar or Vietnam? So I think somewhere that part we need to little bit really, which type of additionality we can bring. And there, my opinion, maybe I'm wrong, is that, the Indian mindset is, we have this Jugaad innovation mindset. It has been widely written now, and it has been widely accepted. Like some improvised solution, that particular skill you have, which possibly is not there in most of the other countries. Okay. So the Japanese culture of Kaizen, we use this word called Kaizen. Can you hear me? Yes. Japanese culture of? Kaizen. Japanese culture of Kaizen. Yeah. Kaizen, which is the quality management, and this Indian mindset of Jugaad. I think that thing needs to be brought together very strongly. You are talking about the Japanese university issue, and like what Indian universities should do or the Assamese universities should do. I think whenever we talk about the Assamese university, we only talk about the IIT Guwahati. Of course, it's the primary, like the prime institute, and there have been lots of collaboration, double degree programs, and so on. But I think more the second tier, third tier universities should be like the top management of the university should be more sensitive enough to start this type of Japanese language courses, what we were talking about. Professor, Can you hear me? I took your point. I'll have to live with that. We'll have to, in Assam, as far as Assam is concerned, we'll have to think beyond IIT Guwahati. And the second is the apprehension. I'll bring that apprehension to Mr. Desmukh. We'll have to, as usually, Assam is a bit late. Already that vacancy is being filled by Nepalese or the Vietnamese, etc., etc. So you will have to skill the Assamese youth in such a way that they can also compete with those Nepalese or Vietnamese who are already engaged in Japan. So what do you have to say, Mr. Desmukh? Naturally, what Professor Shaw mentioned is we need to create a differentiation. I will not say we are late or we are there first. It is not about the race. It's not about who is first. It's about what kind of a quality we want to bring to Japan, right? Quality in sense of quality worker, the quality of people going to Japan. Okay. Because there is an issue, right? When the mass migration happened, some people create issues, right? And they doesn't fit into society, and the entire things go wrong. So sometimes we see that resistance in all the geographies that there is some resistance for immigration. So when we talk about India, we still have that very high and fair image in Japan, and they really still looking for us. So what should we do? I once again come back to this. It is not about only going to Japan. We should prepare ourselves that we are going to work with Japan, whether it is Japan or India.
We have to work with Japan. Yes. So we need to work with them anywhere. Today, there are many Japanese companies looking at India to start manufacturing in India and exporting to the Africa, exporting to the other countries. Okay. So we need to work with Japan, not always in Japan. With Japan. We need to work with Japan, not necessarily in Japan. We need to work with Japan anywhere, maybe in Guwahati, maybe in Hyderabad, maybe in Gurgaon. I am a bit shortage of time. Rajiv Gupta, your concluding remark. Yeah, so I'm in consensus with Siddharthji. We need to work with Japan. Secondly, we need to also imbibe in the youth the concept of dignity of labor. Right. Most of our youth absolutely do not understand that Japan as a country respects every profession in a very, very equitable manner. And therefore, it's very important to think that whether I am a driver or whether I am a caregiver, we have a very, very respectable professional status, and it's respected by everybody while you are in Japan. So I think dignity of labor is something that very has important, to be that needs to be imbibed among our youth. Bagmita শেষৰটো মন্তব্য মোৰ হাতত চাগে খুবেই কম সময় আছে in 15 seconds. শেষত মই এটাই কথা কম, আমাৰ যদি গভৰ্ণমেণ্টে এই শ্ব'টো চাই আছে আৰু লগতে পেৰেণ্টছ, স্কুলছ, ইনফ্ৰাষ্ট্ৰাকচাৰ, এনিবডি, এনি ইনষ্টিটিউশ্যন হু ইজ ৱাচিং দিছ শ্ব' টুনাইট, আমাৰ বহুত ভাল ভাল ল'ৰা ছোৱালী বাহিৰত আছে, তেওঁলোকক উভতাই আনক, এই ছিষ্টেমটোৰ লগত একুইপ কৰক, আমি তেওঁলোকক ট্ৰেইন কৰিব পাৰিম যে কি কি অপৰচুনিটিজ আছে, কেনেকৈ সেই ইক'চিষ্টেমটো আমি বনাব পাৰোঁ। ললো আপোনাৰ পইণ্টটো হয়, মই ক্ষমা কৰিব, মই আপোনাক ৰখাব লাগিব। প্ৰথম কথা হৈছে জাপানৰ সৈতে যদি কোলাবৰেশ্যন হয়, জাপান ইয়ালৈ আহে, আমি জাপানলৈ যাওঁ, আমি কিন্তু জাপানৰ পৰা বহুত কথা শিকিব পাৰিম, সেইটোৱেই মই বুজিলোঁ, আৰু ডেট কেন বি এ গেম চেঞ্জাৰ ফৰ আছ, ফৰ আৱাৰ ফিউচাৰ। এই চিন্তাৰে মই অনুষ্ঠান সামৰিছোঁ। মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ৰাজীৱ গুপ্তা, সিদ্ধাৰ্থ দেশমুখ, প্ৰফেচাৰ ৰাজীৱ শ, বাগ্মিতা বৰঠাকুৰ, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি। যদি ৰুষ্ট প্ৰকৃতি, ডাৱৰ বিস্ফোৰণ, ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য
रुष्ट प्रकृति डावर विस्फोरण ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য অৰুণাচল চকুৰ সন্মুখতে খহি পৰিছে বৃহৎ পাহাৰ এই দৃশ্যটোলৈ মন কৰক পাহাৰৰ এটা বৃহৎ অংশ এইদৰে খহি পৰিছে গাই নদীত আৰু পাহাৰৰ পৰা খহি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ আবদ্ধ কৰি পেলাইছে আৰু পাহাৰৰ পৰা নামি অহা এই বৃহৎ মাটিয়ে গাই নদীৰ এটা বৃহৎ অংশ পুতি পেলাইছে যাৰ ফলত ৰুদ্ৰ হৈ পৰিছে गाय नदीर गतिपथ तो ये पहाड़ टूटने का वजह से ये जो है ना पूरा नदी को ब्लॉक कर दिया है ये लिकावली नदी को गाय नदीर गतिपथ रुद्र হৈ পৰাৰ পিছত এতিয়া নদীখনত সৃষ্টি হৈছে এটা কৃত্ৰিম হ্ৰদ रुष्ट प्रकृति डावर विस्फोरण ধাৰাসাৰ বৰষুণত বিধ্বস্ত এতিয়া চুবুৰীয়া পাহাৰীয়া ৰাজ্য দুটা সংবাদলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই সৌৰভকাৰ নিশা পুৰণিগুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষত দুই যুৱকৰ মৃত্যু দুৰ্ঘটনাত থিতাতে মৃত্যু ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ চিকিৎসালয়ত মৃত্যু বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱক আহত বিকাশক সংকটজনক অৱস্থাত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰিছিল যদিও চিকিৎসাধীন অৱস্থাত মৃত্যু হ'ল যুৱকজনৰ মৃত দুইজন যুৱকৰে ঘৰ হৈছে পুৰণিগুদামৰ কৰালীগাঁও ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছত শিহৰণকাৰী পথ দুৰ্ঘটনা দোচাত শোকাবহ দুৰ্ঘটনাত 8 জনৰ কৰুণ মৃত্যু গুৰুতৰভাৱে আহত হৈছে আন 22 জনক হাস্পতালত ভৰ্তি যাত্ৰীবাহী বাছে এখন ট্ৰাকত খুন্দা মৰাৰ ফলত জ্বলি উঠিল দুইখন গাড়ী বাছখনত আছিল কেইবাটাও শিশুসহ 39 গৰাকীকৈ যাত্ৰী কেইবাজনো যাত্ৰীৰ অৱস্থা অতি সংকটজনক ঋষিকেশৰ পৰা ইন্দোৰলৈ গৈ আছিল এই বাছখনৰ অধিকাংশ যাত্ৰী আছিল মধ্যপ্ৰদেশৰ নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা
প্ৰসূতিৰ মৃত্যুক লৈ বোকাখাটৰ শ্বহীদ কমলামেৰী মহকুমা অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি চিকিৎসক নাৰ্ছৰ ভুল চিকিৎসাৰ অভিযোগ কৰি চিকিৎসালয়খনৰ সন্মুখত মহিলাগৰাকীৰ মৃতদেহ লৈ পৰিয়ালে সাব্যস্ত কৰিলে প্ৰতিবাদ দীপা গোৱালা নামৰ প্ৰসূতিগৰাকীক অস্ত্ৰোপচাৰ কৰাৰ পাছতে অৱস্থা সংকটজনক হোৱাত ততাতৈয়াকৈ যোৰহাটলৈ প্ৰেৰণ কৰা হয় কিন্তু যোৰহাটতো প্ৰসূতিগৰাকীক মৃত্যু হোৱাত উত্তেজিত হৈ পৰে পৰিয়ালৰ লোক ইয়াৰ পাছতে প্ৰসূতিগৰাকীৰ মৃতদেহ যোৰহাটৰ পৰা বোকাখাটলৈ আনি চিকিৎসালয়ৰ সন্মুখতে প্ৰতিবাদ সাব্যস্ত প্ৰলয়ংকাৰী বানে অৰুণাচলৰ বিস্তীৰ্ণ অঞ্চল বিধ্বস্ত কৰাৰ পাছতে পৰিস্থিতি পৰ্যবেক্ষণ কৰিলে কেন্দ্ৰীয় কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰী শিৱৰাজ সিং চৌহানে অৰুণাচল প্ৰদেশৰ হুজ আৰু পতিনৰ মাজৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সাক্ষাৎ দিলে মুখ্যমন্ত্ৰী প্ৰেমা খাণ্ডু কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰণ ৰিজিজুৱে কেন্দ্ৰীয় চৰকাৰে অৰুণাচল প্ৰদেশৰ চৰকাৰৰ সৈতে মেৰামতি আৰু সাহায্য কাৰ্যসূচী ক্ষীপ্ৰ কৰিবলৈ সকলো ধৰণৰ প্ৰয়োজনীয় সহায় আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে LPG বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ্ৰাস প্ৰতিটো চিলিণ্ডাৰৰ দাম 183.50 টকাকৈ হ্ৰাস আজিৰ পৰা কাৰ্যকৰী হ'ব নতুন নিৰিখ দিল্লীৰ বাণিজ্যিক চিলিণ্ডাৰৰ দাম এতিয়া 2930 টকা দিল্লীত পূৰ্বে বাণিজ্যিক চিলিণ্ডাৰৰ দাম আছিল 3113 টকা কেতন আগৰৱালা হত্যাকাণ্ডৰ তদন্তত এতিয়া সৰব হৈছে আৰক্ষী কেনেকৈ আৰু কি পৰিস্থিতিত সংঘটিত হৈছে নিশংস হত্যাকাণ্ড তাৰে বুজ ল'বলৈ মুজ অভিযুক্ত চেতনক লৈ আৰক্ষী উপস্থিত হ'ল লোহাগড়ৰ ঘটনাস্থলীত ক্ৰাইম চিন ৰিক্ৰিয়েশ্যনৰ জৰিয়তে হত্যাকাণ্ডৰ সমগ্ৰ ঘটনা বুজ ল'ব তদন্তকাৰী দল অভিযুক্ত চেতনক ঘটনাস্থলী লোহাগড়লৈ অনাৰ লগে লগে সমগ্ৰ অঞ্চলটোত গঢ়ি তোলা হৈছে এক অভেদ্য নিৰাপত্তা বেষ্টনী কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নহয় তাৰ বাবে মোতায়েন কৰা হৈছে আৰক্ষীৰ এক বৃহৎ বাহিনী যোৰহাটৰ বৰহুলাৰ নগাবাটত আৰক্ষীৰ অভিযান পিষ্টল গুলীসহ গ্ৰেপ্তাৰ বিজয় কৃষ্ণ বৰা নামৰ এজন যুৱক কিছুদিনৰ আগতে ইকুৰাণী অঞ্চলত নিশা গুলী ফুটাই আতংকৰ সৃষ্টি কৰিছিল এই যুৱকে যোৰহাট অপৰাধ শাখাৰ আৰক্ষী অধীক্ষকৰ লগতে বিশেষ শাখাৰ দায়িত্বত থকা উৎপল দত্তৰ নেতৃত্বত নিশা বৰহুলাত চলিছিল এই অভিযান বৰহুলা নগাবাটৰ এখন চৰকাৰী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ধৃত বিজয় কৃষ্ণ বৰা নাগালেণ্ডৰ পৰা 50,000 টকাত ক্ৰয় কৰি আনিছিল এই পিষ্টল জাগিৰোড মহাবিদ্যালয়ত অৰাজকতা মহাবিদ্যালয়ত নামভৰ্তিৰ নামত ধন দাবী কৰাৰ অভিযোগ নামভৰ্তিৰ নামত ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক হিমাংশু শইকীয়াই 1000 টকাকৈ দাবী কৰাৰ ভয়ংকৰ অভিযোগ উত্থাপন কৰিছে এই অভিযোগ মহাবিদ্যালয়খনৰ অধ্যক্ষক অৱগত কৰাত হিমাংশু শইকীয়া আৰু ছাত্ৰ একতা সভাৰ কৌশিক বৰুৱাই ভেৰণীয়া গুণ্ডা লগাই মাৰধৰ কৰাৰ ভয়ংকৰ অভিযোগ ভুক্তভোগী দুই ছাত্ৰৰ এই সন্দৰ্ভত ভুক্তভোগী দুই ছাত্ৰই জাগিৰোড থানাত দাখিল কৰিছে গুৱাহাটীৰ পানীখাইটিৰ হাৰ্ডবোৰ্ডত ভয়ংকৰ ঘটনা দুৰ্বৃত্তৰ দলে এটা পৰিয়ালৰ ঘৰ বাৰী ভঙাৰ লগতে ধন সম্পত্তি লুট কৰি নিয়াৰ অভিযোগ উত্থাপন হৈছে মূলতঃ ভূমিবাদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় একেটা পৰিয়ালৰ ওপৰত আক্ৰমণ প্ৰাণনাশৰ ভাবুকি আৰু ঘৰ ভাঙি দিয়াৰ অভিযোগ উত্থাপন কৰি আৰক্ষী কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো বিকাশ দীপক কুমাৰ ঝা বিকাশ কুমাৰ ঝা আন কেইজনমান লোকে দা কুঠাৰৰ লাঠি লৈ ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগী পৰিয়াল কিতাপৰ মোনা কান্ধত লৈ মৰণত সৰন্তি বিদ্যালয়লৈ একাংশ কণকণ ছাত্ৰ ছাত্ৰী খৰচুটা নৈৰ বুকুৰে স্কুলমুখী এইসকল কণকণ ছাত্ৰ ছাত্ৰী বাৰিষাৰ কালক ধাৰণ কৰা ডিপুটা নৈত এইদৰে এতিয়া পাৰ হৈছে ছাত্ৰ ছাত্ৰীসকল যোৰহাটত 13খন সন্দেহজনক বাইক জব্দ কৰা হৈছে যোৰহাট ৰজা মৈদাম নিউ কলনীৰ পৰা এটা ঘৰৰ পৰা জব্দ কৰা হ'ল বাইককেইখন নিশা যোৰহাট আৰক্ষীৰ এটা দলে জব্দ কৰিলে এই বাইক জব্দকৃত বাইকবোৰ ছেকেণ্ড হেণ্ড ডিলাৰৰ ইমতিয়াজ নামৰ লোকজনে জানিবলৈ দিছে এই কথা প্ৰতিখন বাইকৰ বৈধ নথিপত্ৰ বিচাৰিছে আৰক্ষীয়ে নথিপত্ৰসমূহ পৰীক্ষা কৰাৰ পাছতেই পোহৰলৈ আহিব প্ৰকৃত তথ্য কামৰূপত নিৰ্মাণ কৰা কোটিটকীয়া উৰণসেতুৰ দুৰৱস্থা মুকলি এবছৰ নহওঁতে তৰপতৰপে আহিছে কংক্ৰিট ওলাই পৰিছে উৰণসেতুখনত নিৰ্মাণত ব্যৱহাৰ কৰা লোহাৰ ৰথসমূহ 83 কোটি টকাৰে অধিক ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল উৰণসেতুখন মুখ্যমন্ত্ৰীয়ে মুকলি কৰিছিল কামপুৰ উৰণসেতু কিন্তু গুৰুত্ব নিদিলে ঠিকাদাৰ তথা ৰেল বিভাগে আনহাতে এবছৰ সম্পূৰ্ণ হ'বৰ হ'ল কিন্তু আজি পৰ্যন্ত সেতুখনত কোনো ধৰণৰ পোহৰ ব্যৱস্থা নকৰিলে বিভাগটোৱে উল্লেখ্য যে উৰণ সেতুখনৰ বিসংগতিসমূহ শীঘ্ৰে দূৰ কৰাৰ দাবী স্থানীয় ৰাইজৰ স্বাস্থ্যমন্ত্ৰী হিচাপে দায়িত্ব লাভ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে শিৱসাগৰ জিলা ভ্ৰমণ কৰিলে অশোক সিংঘালে পুৱাই শিৱসাগৰ ডিমৌ ইকুৰাণী নাহৰহাবিত নিৰ্মাণত শিৱসাগৰ চিকিৎসা মহাবিদ্যালয়ৰ নিৰ্মাণ কাৰ্য পৰ্যবেক্ষণ কৰিলে মন্ত্ৰীগৰাকী ফিফা বিশ্বকাপৰ প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিলে ফ্ৰান্সে ছুইডেনক পৰাস্ত কৰি বিজয়ী হৈছে 2018 চেম্পিয়ন তথা
2012 বিশ্বকাপৰ ৰানাৰ্ছ আপ ফ্ৰান্স মেচখনৰ আৰম্ভণিৰ পৰাই ফ্ৰান্সে দিয়ে নিজৰ শক্তিৰ পৰিচয় তীব্ৰ আক্ৰমণৰে সম্পূৰ্ণ মেচখনত নিজৰ দখলত ৰাখিবলৈ সক্ষম হ'ল ফ্ৰান্স 53 মিনিটত 12 কলাই দ্বিতীয়টো গ'ল দিয়ে আনহাতে 74 মিনিটত দলৰ হৈ তৃতীয়বাৰ নিজৰ দ্বিতীয়টো গ'ল দিলে এমবাপে ছুইডেনৰ তুলনাত শক্তিশালী ফ্ৰান্সে কৰিলে তীব্ৰ আক্ৰমণ আর এখন তীব্ৰ উত্তেজনাপূৰ্ণ মেচত ৰোমাঞ্চকৰ জয় নৰৱেৰ ৰাউণ্ড অফ 32ত আইভেৰী কষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিলে নৰৱে দুইটা দলে প্ৰথম অৱস্থাৰ পৰাই দেখাইছিল তীব্ৰ প্ৰত্যাহ্বান মিডফিল্ড আক্ৰমণ সকলো ক্ষেত্ৰত দুইটা দলে দিছিল যুঁজ ৭৭ মিনিটত আমাদ দিয়াল গলেৰে সমতা স্থাপন কৰিলে আইভেৰী কষ্টে কিন্তু মেচৰ 88 মিনিটত নৰৱেৰ হৈ বিজয় সূচক গলটো দিলে আৰ্লিং হালাণ্ডে এই জয়েৰে প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিলে নৰৱে ফিফা বিশ্বকাপৰ ৰাউণ্ড অফ 16ত আয়োজক দেশ মেক্সিকো লেটিন আমেৰিকাৰ দেশ ইকুৱেডৰক ৰাউণ্ড অফ 32ত পৰাস্ত কৰিলে মেক্সিকোৱে 2-0 গলৰ ব্যৱধানত জয়ী হ'ল মেক্সিকো মেক্সিকোৱে আৰম্ভণিৰ পৰাই তীব্ৰ আক্ৰমণ কৰিব লৈছিল ইকুৱেডৰৰ গললৈ বুলি 15টাকৈ শ্বট লৈছিল চলিত বিশ্বকাপত অপ্ৰতিৰোধ হৈ আছে আয়োজক মেক্সিকোৱে বৰ্তমানলৈকে 4খন মেচত এটা গলো খোৱা নাই এতিয়ালৈকে প্ৰতিপক্ষক ৰুদিবলৈ সক্ষম হৈছে মেক্সিকোৰ ডিফেন্সৰ আৰু গলকিপাৰ ডিব্ৰুগড়ৰ চৌকিডিগি খেলপথাৰত মুখ্যমন্ত্ৰী ফিফা ফেন কাপ উদ্বোধন ৰাজ্য চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগত ডিব্ৰুগড়ৰ চৌকিডিগি খেলপথাৰ স্থাপন কৰা হ'ল মুখ্যমন্ত্ৰী ফিফা ফেন পাৰ্ক নৰৱে আৰু আইভেৰী কষ্টৰ মাজৰ খেল উপভোগ কৰিলে ফুটবল বিজেপিৰ আভ্যন্তৰীণ সংঘাত বিধায়ক অৰূপ কুমাৰ দে আৰু প্ৰাক্তন বিধায়ক অজয় কুমাৰ ৰায়ৰ মাজত তীব্ৰ সংঘাত এবাৰ বিধায়ক অৰূপ কুমাৰ দেৰ সমৰ্থকে প্ৰাক্তন বিধায়ক অজয় কুমাৰ ৰায়ৰ কাৰ্যালয় সম্পাদক সন্দীপ বিশ্বাসক আক্ৰমণ কৰাৰ অভিযোগ মন্ত্ৰীৰ ধমকৰ পাছতেই চিহুমি অসামৰিক চিকিৎসালয়ৰ ভাৰপ্ৰাপ্ত অধীক্ষকৰ পদৰ পৰা পদত্যাগ কৰিলে ডাক্তৰ শুভাংশু ভট্টাচাৰ্যই সোমবাৰে অনুষ্ঠিত হোৱা ৰিভিউ মিটিঙত জিলাৰ দায়িত্বত থকা মন্ত্ৰী কৌশিক ৰায়ৰ ভৎসনাৰ পাছতেই অধীক্ষকৰ পদ এৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে চিকিৎসকগৰাকীয়ে চিহুমি চিকিৎসালয়খনত পৰ্যাপ্ত চিকিৎসক নাৰ্ছৰ অভাৱৰ লগতে আন্তঃগাঁথনিৰ বিসংগতিৰ বাবে দীৰ্ঘদিন ধৰি জৰ্জৰিত হৈ আছিল চিকিৎসালয়খনৰ অক্সিজেন প্লাণ্ট বন্ধ লিফ্ট অচল আৰু আইচিইউ চেণ্ট্ৰেল এচিউ দীৰ্ঘদিন ধৰি বিকল হৈ আছিল যাৰ বাবে ৰোগীৰ আত্মীয় ঘৰৰ পৰা ফেন আৰু কুলাৰ আনিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল 2025 চনৰ 31 ডিচেম্বৰত পূৰ্বৰ অধীক্ষক ডক্টৰ লিপি দেৱ সিনহাৰ অৱসৰৰ পাছতে শিৱভূমি জিলাৰ চিকিৎসালয়ৰ এটা অধীক্ষকৰ দায়িত্ব ল'বলৈ কোনো চিকিৎসক আগ্ৰহী হোৱা নাছিল এনে পৰিস্থিতিত ডাক্তৰ শুভাংশু ভট্টাচাৰ্যক অনুৰোধ কৰি চিকিৎসালয়খনৰ অধীক্ষকৰ দায়িত্ব দিয়া হৈছিল মাজুলীত বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰ আৰু সোৱণশিৰি নদীৰ জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীত ছিগিল মেগা জিঅ' বেগৰ নতুনকৈ নিৰ্মাণ কৰা মথাউৰি 10খনতকৈও অধিক গাঁৱৰ খেতিপথাৰ এতিয়া বানত প্লাবিত হৈছে মাজুলীত গোৱালগাঁৱৰ পৰা 4 ঘৰলৈ নিৰ্মাণ হৈ আছে মথাউৰিটো 20 কোটি টকাৰে নিৰ্মাণ কৰা হৈছে এই মথাউৰিটোৰ বৰজান অংশৰ জিঅ' বেগসমূহ বহি গৈছে ছিগি গৈছে যাৰ ফলত 4 ঘৰীয়া মহৰিচু বৰজান বৰমুকলি কৰ্দৈগুৰি ভাল কোমৰা আদি 10খনতকৈও অধিক গাঁৱৰ খেতিপথাৰ ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ কবলত পৰিছে দ্ৰুতগতিত বৃদ্ধি পাইছে সোৱণশিৰি নদীৰ জলস্তৰ নদী কাষৰীয়া অঞ্চলসমূহ প্লাবিত হোৱাৰ পূৰ্ণ আশংকা খেতিপথাৰ পশুধন আৰু কৃষকসকলৰ মাজত এক হাহাকাৰ পৰিস্থিতি জোনাইত পুনৰ সংকটৰ সন্মুখীন হৈছে ৰেল যোগাযোগ ব্যৱস্থা যিকোনো মুহূৰ্ততে খহিব পাৰে দীঘাৰী নৈৰ ৰেলৱে দলংখন নৈৰ তীব্ৰ খহনীয়াই বৃদ্ধি কৰিছে দলংখন খহি পৰাৰ আশংকা দীঘাৰী নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰিছে বিভীষিকাৰ ৰেল বিভাগে জৰুৰীভাৱে চলাইছে দলংখন নিৰ্মাণৰ কাম দীঘাৰী নৈৰ সোঁতৰ বাবে মেৰামতিৰ কাম কৰাটো বাধাৰ সন্মুখীন হৈছে দুদিন পূৰ্বে খহিছিল চিমেণ্ট নদীৰ ওপৰত থকা ৰেলৱে দলংখন এবাৰ দীঘাৰী নৈৰ ওপৰত থকা ৰেলৰ দলঙক লৈ চিন্তাৰ উদ্ৰেক হৈছে দলং ভাঙিলে 6 মাহলৈ ব্যাহত হ'ব পাৰে ৰেল যোগাযোগ ব্যৱস্থা হঠাৎ অহা পানীত হলে টচ কৰি গ'ল ধেমাজি সদৰ জোনাই অৰুণাচলৰ পাহাৰৰ পৰা বৈ অহা নৈৰ পানীয়ে পলকতে প্লাবিত কৰিলে ধেমাজিৰ বিস্তীৰ্ণ অঞ্চল বৰষুণৰ মাত্ৰা হ্ৰাস পোৱাৰ লগে লগে কিছু জোনাইত বান পৰিস্থিতি উন্নত হৈছে যদিও এতিয়াও কমা নাই বন্যাত্যৰ হাহাকাৰ পশ্চিম নলবাৰীত অপৰিৱৰ্তিত বান পৰিস্থিতি টিহুৰ সমীপৰ সন্ধেলি মাকৰাপাৰা বৰপিটত বানে ৰূপ ধৰিছে জটিল ৰূপ মৰাপাগলেদা নদীৰ বাহনী পানীয়ে প্লাবিত কৰিছে পশ্চিম নলবাৰী বিস্তীৰ্ণ অঞ্চল মৰাপাগলেদাৰ মথাউৰি মেৰামতিৰ কাম লেহেমীয়া হোৱাত পুনৰ বানৰ কবলত পৰাৰ অভিযোগ স্থানীয় ৰাইজৰ মেৰামতিৰ অভাৱত উন্মুক্ত মথাউৰিয়ে হুৰাহুৰে সোমাইছে মৰাপাগলেদাৰ বাহনী পানী ঘৰ দুৱাৰ বাট পথৰ লগতে জলমগ্ন হৈ পৰিছে কৃষিপথাৰ কৃষিপ্ৰধান অঞ্চলটোৰ কৃষকৰ কঠীয়া এতিয়া পানীৰ তলত বৃহত্তৰ অঞ্চলটোত বান পৰিস্থিতি কিছু স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছিল যদিও ভূটানত হোৱা ধাৰাসাৰ বৰষুণৰ পাছতে পুনৰ বৃদ্ধি পাইছে পাগলেদা নদীৰ জলস্তৰ
কমাত বাঢ়িবলৈ ধৰিছে বোকাখাটৰ ধনখিৰিমুখৰ বাহনী পানী ধনখিৰিমুখৰ কেইবাটাও চাপৰি লালুং চাপৰি বগী চাপৰি গাভৰু চাপৰি বিচৈ চাপৰি শিশু চাপৰিকে ধৰি প্ৰায় 10-12টা চাপৰি বৰ্তমান পানীৰ তলত যাৰ ফলত লামলাকটো বান্ধি চাপৰিটো আশ্ৰয় লৈছে নৈপুৰীয়া ৰাজ্য পাকিস্তানৰ সন্ত্ৰাসবাদীৰ জড়িত যুৱকক আটক কৰা হৈছে ছিকিমত ISRৰ জড়িত 19 বছৰীয়া যুৱকক আটক কৰা হ'ল গেংটকৰ পৰা আটক মহম্মদ আৰজু নামৰ যুৱকজনক কেন্দ্ৰীয় চোৰাংচোৱা দিল্লী আৰক্ষী আৰু উত্তৰ পূব আৰক্ষীৰ যৌথ অভিযান অৰুণাচলত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বানৰ সম্ভাৱনাই দেখা দিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনত বৰ্তমান বান পৰিস্থিতিৰ উদ্ভৱ হোৱাত কিছু সংখ্যক নলাই দি পানী সোমাবলৈ আৰম্ভ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ GOP অৰুণেশ ভিগনেছে প্ৰকাশ কৰিছে এই কথা ইতিমধ্যে সম্ভাৱ্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণ সাজু হৈছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ ৰাষ্ট্ৰীয় উদ্যানখনৰ কাষেৰে বৈ যোৱা 715 নম্বৰ ৰাষ্ট্ৰীয় পথৰ কৰিডৰসমূহত চোকা দৃষ্টি ৰাখিছে বন কৰ্মীয়ে কৰিডৰসমূহত যান-বাহনৰ গতিবেগ নিয়ন্ত্ৰণ কৰাৰ বাবে বেৰিকেড স্থাপন কৰা হৈছে তদুপৰি সক্ৰিয় কৰি ৰখা হৈছে সেন্সৰ কেমেৰাসমূহ ৰাষ্ট্ৰীয় উদ্যানখনৰ অন্তভাগৰ বন শিবিৰসমূহতো কৰ্তব্যৰ বাবে সাজু কৰি ৰখা হৈছে নাওসমূহ প্ৰয়োজন সাপেক্ষে আন ঠাইৰ পৰা অনা অতিৰিক্ত বনকৰ্মী মোতায়েন কৰা হ'ব ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই লগতে এবাৰ বানৰ সময়ত ব্যৱহাৰ কৰা হ'ব AI প্ৰযুক্তি কিছুমান বিশেষ স্থানত বন্যপ্ৰাণীৰ গতিবিধি নিৰীক্ষণৰ বাবে কেমেৰাত ইতিমধ্যে AI প্ৰযুক্তি সংযোজন কৰা হৈছে তদুপৰি বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰিবলৈ কাৰ্বি পাহাৰলৈ গতি কৰা বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে কাৰ্বি আংলং বন বিভাগক সষ্টম কৰাৰ লগতে বিশেষভাৱে কাৰ্বি পাহাৰ দুৰ্গম এলেকাত প্ৰৱেশ কৰা গড় বাঘ আদি নিৰীক্ষণ কৰিবলৈ ব্যৱহাৰ কৰা হ'ব থাৰ্মেল ড্ৰোন কেমেৰা মাজুলীত জলস্তৰ বৃদ্ধিৰ পাছতে অনিৰ্দিষ্টকাললৈ বন্ধ হ'ব ফেৰী সেৱা বন্ধ কৰি দিয়া হৈছে অফলামুখ নিমাতীৰ মাজত যাত্ৰীবাহী ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ ফলত বুৰ গৈছে যাত্ৰী উঠা-নমা কৰাৰ নেমটো যাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আভ্যন্তৰীণ জল পৰিবহণ বিভাগে অনিৰ্দিষ্টকালৰ বাবে বন্ধ কৰি দিছে অফলামুখ নিমাতীৰ মাজত ফেৰী অৱশ্যে কমলাবাৰী আৰু নিমাতীৰ মাজত চলি আছে ফেৰী সেৱা কিন্তু জলস্তৰ বৃদ্ধি হ'লে কমলাবাৰী আৰু নিমাতী ঘাটৰ মাজত বন্ধ হৈ পৰিব ফেৰীৰ চলাচল News18 Assam Northeastৰ বাতৰিৰ প্ৰভাৱ 24 ঘণ্টাৰ ভিতৰতে তামাৰহাটৰ অক্সিগুৰি গাঁৱৰ কৃত্ৰিম বানপানীৰ নিষ্কাশনৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ল গোলাকগঞ্জৰ বিধায়ক তথা মন্ত্ৰী অচিনেৰে চৰকাৰ বানাকান্তৰ বুজ লৈ জে ইনফ্ৰাটেক প্ৰাইভেট লিমিটেড আৰু ধুবুৰী জিলা প্ৰশাসনক পানী নিষ্কাশনৰ কাৰণে নিৰ্দেশ প্ৰদান কৰিছে লগে লগে তামাৰহাটৰ অক্সিগুৰি গাঁৱত জিলা প্ৰশাসনৰ লোক উপস্থিত হৈ তাৎক্ষণিকভাৱে নলা বনাই পানী নিষ্কাশনৰ ব্যৱস্থা গ্ৰহণ কৰিলে গাঁওখনৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণকাৰী সংস্থাই অপৰিকল্পিতভাৱে পানী নিষ্কাশনৰ বাবে নলা নিৰ্মাণ কৰাৰ পাছতেই কৃত্ৰিম বানপানীৰ সৃষ্টি কলিয়াবৰৰ কুঠৰীত ভয়ংকৰ দুৰ্ঘটনা পথৰ দাঁতিত থকা বৈদ্যুতিক ট্ৰেন্সফৰ্মাৰত খুন্দা মাৰিলে প্ৰচণ্ড এখন বলেৰ' বাহনে দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল চালকসহ বলেৰ' বাহনখনত থকা কেইবাজনো আৰু উত্তৰ গুৱাহাটী মধ্যম খণ্ড পাৰঘাটত অঘটন জাহাজেৰে দৌল গোবিন্দ মন্দিৰলৈ বুলি যোৱা তীৰ্থযাত্ৰী দুৰ্ঘটনাগ্ৰস্ত পাৰঘাটৰ পৰা টমটমেৰে মন্দিৰলৈ যোৱাৰ পথত বাহনখন বাগৰি পৰাত আহত হ'ল দুজন যাত্ৰী পাৰঘাটৰ ওখগৰা উঠিব লওঁতে সংঘটিত হ'ল এই পথ দুৰ্ঘটনা মাজুলীৰ ফুলনি উচ্চ মাধ্যমিক বিদ্যালয়ত দুষ্কৃতিকাৰী হাতুৰা কোনো দুষ্কৃতিকাৰীয়ে বিদ্যালয়খনৰ বিভিন্ন সামগ্ৰী ভাঙি লণ্ডভণ্ড কৰিলে এই ঘটনাক লৈ বিদ্যালয়খনৰ ছাত্ৰ-ছাত্ৰী অভিভাৱক আৰু স্থানীয় দল সংগঠনে মৌন প্ৰতিবাদ সাব্যস্ত কৰিলে ছয় জনগোষ্ঠীৰ জনজাতিকৰণক লৈ গুৱাহাটীত গুৰুত্বপূৰ্ণ বৈঠক কেন্দ্ৰীয় মন্ত্ৰী জুৱেল ওৰামৰ অধ্যক্ষতাত পৰ্যালোচনা বৈঠকত উপস্থিত জনজাতি পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী ডাঃ ৰণোজ পেগু শীৰ্ষ পৰ্যায়ৰ বিভাগীয় আমোলা বিষয়ৰ অংশগ্ৰহণ মন্ত্ৰীগোটে সদনত দাখিল কৰা প্ৰতিবেদনক লৈও আলোচনা শিৱভূমি চহৰৰ ব্ৰজেন্দ্ৰ ৰোডত প্ৰশাসনৰ বৃহৎ উচ্ছেদ অভিযান কৃত্ৰিম বানপানীৰ কবলৰ পৰা চহৰবাসীক ৰক্ষা কৰিবলৈ কঠোৰ হৈছে জিলা প্ৰশাসন চৰকাৰী নলা দখল কৰিছে একাংশ লোকে উচ্ছেদ অভিযানত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহ'বলৈ মোতায়েন কৰা হৈছে আৰক্ষীৰ নিৰাপত্তা বিকাশ শিৱসাগৰত 2 সন্তানৰ মাতৃৰ ৰহস্যজনক মৃত্যু ৰেশমা বেগম নামৰ এগৰাকী মহিলাৰ মৃত্যুক লৈ উত্তেজনা স্বামী ইছমাইল বৰাৰ বিৰুদ্ধে মাতৃঘৰৰ অভিযোগ মৃত মহিলাগৰাকীৰ মোমায়েক আৰু ভাতৃৰ অভিযোগ ৰেশমাৰ মৃত্যুত স্বামী ইছমাইল বৰাৰ হাত থকাৰ ভয়ংকৰ শিৱসাগৰ যমুনা ৰোডত অঘটন এখন 14 চকীয়া ট্ৰাকৰ খুন্দাত গছৰ ডাল ভাঙি পৰিল এখন এল্ট' বাহনত দুৰ্ঘটনাত কথম্পি প্ৰাণ ৰক্ষা এল্ট'খনৰ গৰাকী শান্তনু বৰাসহ দুগৰাকী ছাত্ৰী নীতি বৰ্হিভূতভাৱে যমুনা ৰোডত প্ৰৱেশ কৰিছিল এই ট্ৰাকখনে আৰক্ষী উপস্থিত হৈ জব্দ কৰিলে ট্ৰাক চিৰাং জিলাৰ বিজদি ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হ'ব 7ম দ্বিবাৰ্ষিক অধিৱেশন 1 জুলাইত
দিনজোৰা কাৰ্যসূচী অনুষ্ঠিত হ'ব বিজনী মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনী 7ম দ্বিবাৰ্ষিক অধিৱেশন বিজনী লক্ষ্মী মন্দিৰৰ সভাগৃহত অনুষ্ঠিত এখন সংবাদমেলত এই কথা সদৰি কৰিলে বিজনীৰ সভাপতি ভৱেন চন্দ্ৰ বৰ্মন। গাহৰিৰ আশ্ৰয়স্থললৈ পৰিণত হৈছে উত্তৰ ত্ৰিপুৰাৰ ফাগুনাপাৰা এটা অংগনবাড়ী কেন্দ্ৰ। দীৰ্ঘদিন ধৰি অংগনবাড়ী কেন্দ্ৰটো বন্ধ হৈ থকাৰ ফলত স্থানীয় শিশুসকল প্ৰাথমিক শিক্ষা আৰু পুষ্টিকৰ খাদ্যৰ পৰা বঞ্চিত হৈ আছে। কেন্দ্ৰটো বন্ধ হৈ থকাৰ বাবে কেৱল শিশুৱে নহয় গৰ্ভৱতী আৰু প্ৰসূতি মহিলাসকলো বিভিন্ন অসুবিধাত পৰিছে। বিনাকান্দি সমষ্টিৰ উন্নয়নমূলক কাম কাজক লৈ হুজাই জিলা আয়ুক্তক সাক্ষাৎ কৰিলে বিধায়ক মৌলানা বদৰুদ্দিন আজমলে। ডবকাৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ত সমষ্টিৰ মাটিবাৰী সংক্ৰান্তত ৰাইজে ভুগি অহা সমস্যাৰ কথা হুজাই জিলা আয়ুক্তগৰাকীক অৱগত কৰিলে বিধায়ক। ৰাজ্যত পুনৰ বৃদ্ধি পাইছে জাপানিজ এনকেফেলাইটিছৰ প্ৰকোপ। নগাঁৱৰ ৰাইডঙিয়াৰ ফুলগুৰিত জাপানিজ এনকেফেলাইটিছৰ আতংক। হৰিৰাম পাটৰ নামৰ এগৰাকী ব্যক্তিৰ দেহত ধৰা পৰিছে জাপানিজ এনকেফেলাইটিছ। বৰ্তমান গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে হৰিৰাম পাট। নুমলীগড় নিম আলিবাটত বন্যহস্তীৰ ত্ৰাস। বনৰীয়া হাতীৰ এটা জাকে ভাঙি লণ্ডভণ্ড কৰিলে এখন স্কুটি। বনৰীয়া হাতীৰ আক্ৰমণত কথম্পি প্ৰাণৰক্ষা স্কুটি আৰোহী মহিলাৰ। হাতীৰ জাকটো ৰাজপথত উপস্থিত হোৱাৰ মাত্ৰকেই স্কুটি এৰি পলায়ন কৰিলে মহিলাগৰাকী। গুৱাহাটীৰ চিৰিয়াখানালৈ প্ৰেৰণ কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া গ্ৰাম্যাঞ্চলত পিঞ্জৰাবদ্ধ হোৱা বাঘটো। 8 জুনত ৰাষ্ট্ৰীয় উদ্যানখনৰ অগ্ৰাতলী বনাঞ্চলৰ দাঁতি কাষৰীয়া ধানবাৰী বামুণগাঁৱত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত বন বিভাগে পিঞ্জৰাবদ্ধ কৰিছিল এই বাঘ। প্ৰায় 15 বছৰ বয়সৰ মতা বাঘটো কাজিৰঙা বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰত চিকিৎসা কৰাৰ পাছত স্বাস্থ্যৰ উন্নতি হয় যদিও বনত স্বাভাৱিক বিচৰণৰ বাবে উপযুক্ত নহয়। সেয়েহে বাঘটোক গুৱাহাটী চিৰিয়াখানালৈ প্ৰেৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে বন বিভাগে। কাজিৰঙাৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ তত্বাৱধানত হেৰুৱা পিতৃ মাতৃক উভতাই পালে এটা ধনেশ্বৰ পোৱালি। কেইদিনমান পূৰ্বে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ পাণবাৰী সংৰক্ষিত বনাঞ্চলত ধনেশ্বৰ এটা পৰিয়ালৰ পৰা বিচ্ছিন্ন হৈ পৰিছিল এই পোৱালি। গুৱাহাটীৰ ব্যস্ত ৰাজপথত দুটাকৈ পৰিভ্ৰমী সাপ পক্ষী উদ্ধাৰ কৰা হৈছে। কৰ্তব্যৰত যান বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিলে দুৰ্লভ প্ৰজাতিৰ পক্ষী দুটা। পাছত পাণবজাৰত উদ্ধাৰ হোৱা পক্ষী দুটা স্থানীয় আৰক্ষী থানালৈ নিয়া হয়। পৰৱৰ্তী সময়ত চিৰিয়াখানা কৰ্তৃপক্ষক গতাই দিয়া। বাক্সাৰ দিৰিং নদীত বিপদসংকুল যাতায়াত। বাক্সা জিলাৰ নিকাচি নয়াবস্তি সংযোগী পথৰ দিৰিং নদীৰ ওপৰত ৰাইজে নিৰ্মাণ কৰা কাঠৰ দলংখন বাহনী পানীয়ে উটুৱাই নিয়াত এতিয়া সম্পূৰ্ণভাৱে স্তব্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা, যাৰ বাবে স্থানীয় ৰাইজে এইদৰে গাড়ীৰ টিউবেৰে নিৰ্মাণ কৰা ভূৰত যাতায়াত কৰিব লগা হৈছে। তিয়ক পৌৰসভাৰ 9 নং ৱাৰ্ডৰ নদীপাৰ বাঁহবাৰীৰ জৰাজীৰ্ণ পথটো স্থানীয় ৰাইজে শ্ৰমদান কৰি মেৰামতি কৰিলে। পথটোত সৃষ্টি হোৱা বৃহৎ গাঁত আৰু তিয়ক নদীৰ তীব্ৰ গৰাখহনে একমাত্ৰ পথটো সম্পূৰ্ণভাৱে নিষেধ কৰাৰ পাছতো বিভাগীয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে। বিলাসীপাৰ নয়াহাটত জৰাজীৰ্ণ পথে জলাকলা খুৱাইছে ৰাইজক। নয়াহাটৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ডুবাচুৰিলৈ যোৱা লোক নিৰ্মাণ পথৰ একাঠু পৰ্যন্ত পানী। শীঘ্ৰেই জৰাজীৰ্ণ পথছোৱা মেৰামতিৰ দাবী। বিভিন্ন সমস্যাৰে জৰ্জৰিত কাৰ্বি আংলং আৰু বোকাখাট সীমান্তত অৱস্থিত টিপুজান চাহ বাগিচাৰ এটা অঞ্চল। বাট পথৰ দুৰৱস্থাৰ লগতে খোৱাপানী আৰু চৰকাৰী গৃহ লাভৰ পৰা বঞ্চিত হৈ আছে সমগ্ৰ গাঁও। মানকাছাৰ বজাৰৰ প্ৰতিটো দোকানে দোকানে গৈ ডাষ্টবিন ব্যৱহাৰ কৰিবলৈ নিৰ্দেশ গাঁও পঞ্চায়তৰ। বাজাৰগাঁও পঞ্চায়ত এলেকাত সংবাদমেল সম্বোধন কৰি এই নিৰ্দেশনা জাৰি। প্ৰতিখন দোকানে ডাষ্টবিন ব্যৱহাৰ নকৰিলে আৰু য'তে ত'তে জাবৰ পেলালে 500 টকাকৈ জৰিমনাই বিহা হ'ব বুলি সকিয়নি পৰে। ডবকাত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা দোকান পোহাৰ আঁতৰোৱাৰ নিৰ্দেশ। 2 দিনৰ পৰা 3 দিনৰ ভিতৰত আঁতৰোৱাৰ নিৰ্দেশনা জাৰি কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ কৰ্তৃপক্ষই। মাইক যোগে জাননী প্ৰচাৰ কৰি ব্যৱসায়ীৰ স্থানীয় লোকসকলক নিৰ্ধাৰিত সময়সীমাৰ ভিতৰতে স্থান খালী কৰিবলৈ আহ্বান জনাইছে। হোজাই পৌৰসভাৰ অধীনত নলা নিৰ্মাণত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ। পৌৰসভাৰ অধীনস্থ 2 নং ৱাৰ্ডৰ পিঠিয়া চৌহানৰ পথত ঠিকাদাৰ পীযুষ কান্তি দাসে নলা নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ ভয়ংকৰ অভিযোগ। নলা নিৰ্মাণত দুৰ্নীতি সংগত কৰা ঠিকাদাৰজনৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী স্থানীয় ৰাইজৰ। হোজাইৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা। 5 বছৰ পূৰ্বে ৰাষ্ট্ৰীয় ঘাইপথটোৰ এটা অংশত হোৱা ভূমিস্খলনত পথৰ এটা বৃহৎ অংশ বহি গৈছিল, কিন্তু ৰাষ্ট্ৰীয় ৰাজমাৰ্গ প্ৰাধিকৰণে আজিকোপতি এই ঠাইডোখৰ মেৰামতি নকৰাত এটা সৰু অংশৰে যান বাহন চলাচল অব্যাহত আছে। গুৱাহাটীৰ পদপথত নিকৃষ্ট কাণ্ড। পদপথৰ স্লেবত কোনোবাই লিখিলে জয় জুবিন দা। পথাচাৰীয়ে অগোচৰে পাৰ হৈ গৈছে জয় জুবিন দা লিখা স্লেবৰ ওপৰে। জোতা চেণ্ডেলেৰে গছকি জুবিন গাৰ্গৰ নামৰ ওপৰে পথাচাৰী অহা যোৱা কৰা তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।
আগন্তুক জুলাই মাহৰ প্ৰথম সপ্তাহতে পৰিষদীয় নিৰ্বাচনৰ দিনবাৰ ঘোষণা নকৰিলে পুনৰ উত্তল হ'ব অসম এই হুংকাৰ সদৌ তিৱা ছাত্ৰ সন্থা আৰু আন সহযোগী সংগঠন তিৱা সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু একাংশ কাৰ্যবাহী সদস্যই অবাধ দুৰ্নীতিৰে পৰিষদত আবণ্টিত ধন হৰলুকি কৰাৰ অভিযোগ বিশেষকৈ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ আৰু কাৰ্যবাহী সদস্য খগেন চন্দ্ৰ বৰদলৈ কেলেংকাৰী সংঘটিত কৰাৰ ভয়ংকৰ অভিযোগ তিৱা সাহিত্য পৰিষদত সংঘটিত হৈ অহা কেলেংকাৰী তদন্ত কৰি দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী এই সংগঠনটোৰ যিহেতু 6 মাহৰ বাবে সম্প্ৰসাৰণ কৰা তিৱা সাহিত্য পৰিষদৰ ম্যাদ ইতিমধ্যে উকলিছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি জুলাই প্ৰথম সপ্তাহতে পৰিষদৰ নিৰ্বাচনৰ দিন ঘোষণা কৰিবলৈ চৰকাৰক দাবী মিচিং সাহিত্য পৰিষদৰ দ্বাৰা নিৰ্মিত বোকাখাট মিচিং জিৰণি চৰা ভৱন উদ্বোধন কৰা হ'ল মিচিং সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চাৰিঙে উদ্বোধন কৰিলে ভৱনটো নৱনিৰ্মিত মিচিং জিৰণি চৰাত 6টা শীতাপ নিয়ন্ত্ৰিত কোঠা সভাগৃহকে ধৰি অন্যান্য সা-সুবিধা উপলব্ধ হ'ব ধুবুৰী চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয় লাভ কৰিলে NABHৰ পৰা প্ৰমাণপত্ৰ কেবিনেট মন্ত্ৰী তথা ধুবুৰী জিলাৰ অভিভাৱক মন্ত্ৰী অশোক সিংহালে এই সন্দৰ্ভত নিশা সামাজিক মাধ্যম যোগে প্ৰকাশ কৰিছে কলিয়াবৰ সমজিলাৰ ঐতিহাসিক চামধৰা গড় আৰু আহোম সামৰিক ঘাটি গুৰুত্বপূৰ্ণ অংশ মিছাকোঠত অব্যাহত আছে অবাধ বেদখল এই অবাধ বেদখলৰ বিৰুদ্ধে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বীৰ আছিত সেনা অসম শ্বিলঙত মহিলা খেতিয়ক আৰু বহনক্ষম জৈৱিক কৃষিৰ ওপৰত এক আন্তঃৰাষ্ট্ৰীয় সন্মিলন অনুষ্ঠিত হৈ যায় মেঘালয় চৰকাৰৰ কৃষি আৰু কৃষক কল্যাণ বিভাগ আৰু আইফৰাম অৰ্গেনিক্স এছিয়াৰ যৌথ উদ্যোগত এই সন্মিলনৰ আয়োজন কৰা উত্তৰ পূৰ্বাঞ্চলক কাৰ্বন মুক্ত কৰাৰ বিশেষ পদক্ষেপ সিমেন্ট খণ্ডৰ পৰা নিৰ্গত কাৰ্বন হ্ৰাস কৰাৰ বাবে গুৱাহাটীত অনুষ্ঠিত হ'ল এখন গুৰুত্বপূৰ্ণ কৰ্মশালা গুৱাহাটীৰ হোটেল বিমানতাত এদিনীয়াকৈ অনুষ্ঠিত হ'ল এই গুৰুত্বপূৰ্ণ কৰ্মশালা তাৰা আৰু নেক্টাৰ যুটীয়া উদ্যোগত আৰু এভিপিএনৰ সহযোগত আয়োজিত হ'ল এই কৰ্মশালাখন উদ্বোধন কৰিলে ডেভেলপমেণ্ট অল্টাৰনেটিভছৰ CEO শ্ৰী শ্ৰীশান্ত পাত্ৰা ডেকাজুলিৰ দৈপায়ন পৰাশৰে JEE এডভান্সত উত্তীৰ্ণ হৈ IIT দিল্লীত অধ্যয়নৰ সুযোগ লাভ কৰিছে সমগ্ৰ দেশৰ ভিতৰতে অন্যতম কঠিন পৰীক্ষা হিচাপে পৰিচিত এই পৰীক্ষা মেঘালয় আৰক্ষীৰ ভুলৰ বাবে জামিন লাভ কৰিলে সোণম ৰঘুবংশীয়ে শ্বিলঙৰ আদালতে দিয়া জামিনৰ আদেশ বাহাল ৰাখিলে উচ্চ ন্যায়ালয়ে সোণমৰ জামিনৰ ৰায়ক প্ৰত্যাহ্বান জনাই AC দ্বাৰস্থ হৈছিল মেঘালয় চৰকাৰ বৰপেটাত ককা দেউতা নাতি আৰু হাতী টুৰ প্ৰচাৰ চলালে ছবিখনত অভিনয় কৰা কলা কুশলীসকলে 3 জুলাইত মুক্তি পাবলগীয়া অসমীয়া ছবি ককা দেউতা নাতি আৰু হাতী 2 প্ৰচাৰৰ উদ্দেশ্যে বৰপেটাৰ নতুনকৈ উদ্বোধন কৰা UK চিনেমাত উপস্থিত হ'ল কলা কুশলীসকল উত্তৰ পূব ভাৰতৰ শ্ৰেষ্ঠ সাংবাদিকতাৰ বিভাগ হিচাপে উজলিল তেজপুৰ বিশ্ববিদ্যালয়ৰ গণসংযোগ আৰু সাংবাদিকতা বিভাগটো দেশৰ ৰাজহুৱা পুঁজিৰে পৰিচালিত বিদ্যালয়সমূহৰ ভিতৰত 5ম স্থানত আৰু দেশৰ ভিতৰত সামগ্ৰিকভাৱে 18 সংখ্যক স্থান লাভ কৰিছে বিভাগটো কোকৰাঝাৰ সাংবাদিকসকলৰ বাবে বিনামূলীয়াকৈ স্বাস্থ্য পৰীক্ষা শিবিৰৰ আয়োজন কৰা হৈছে প্ৰেছ ক্লাব কোকৰাঝাৰৰ উদ্যোগত আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয়ৰ সহযোগত আয়োজন কৰা হৈছে এই চিকিৎসা শিবিৰ গোৱালপাৰা মহাবিদ্যালয়ৰ জিলা পথ সুৰক্ষা সমিতিৰ সজাগতা অভিযান মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আয়োজিত পথ সুৰক্ষা সজাগতামূলক সভাখনত গোৱালপাৰা জিলা আয়ুক্ত উপস্থিত অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগটোৰ উদ্যোগত ক্ৰীড়া সঁজুলি বিতৰণ অনুষ্ঠান গুৱাহাটীৰ সৰুসজা ষ্টেডিয়ামৰ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ ইনডোৰ ষ্টেডিয়ামত সোমবাৰে অনুষ্ঠিত হ'ল ক্ৰীড়া সঁজুলি বিতৰণ কৰা অনুষ্ঠান টলিউড জগতত উজলিছে অসম জুৰি ভৈৰৱী ডেকা প্ৰথমে হায়দৰাবাদত এয়াৰ হোষ্টেজ হিচাপে কৰ্মৰত আছিল ভৈৰৱী কিন্তু এতিয়া অভিনেত্ৰীৰূপে টলিউডত ব্যস্ত হৈ পৰিছে 12 জুনত ভৈৰৱীৰ প্ৰথমখন বোলছবি কট্টা মলুকে মুক্তি লাভ কৰিছে দিল্লীত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ উৎখাত কৰা হ'ল 2 বিদেশী নাগৰিকসহ 3জনক গ্ৰেপ্তাৰ কৰা হ'ল ধৃত অভিযুক্তকেইটাৰ জিম্মাৰ পৰা উদ্ধাৰ কৰা হ'ল 71 গ্ৰাম ড্ৰাগছ সৰবৰাহত অভিযুক্ত বিদেশী নাগৰিক দুজনৰ ভিছাৰ ম্যাদী উকলি গৈছে মনসা দেৱী নামত চান্দাতলি ৰাইজৰ ৰুখত 2 মুছলমান যুৱক কামাল আৰু জামাল নামৰ 2 মুছলমান যুৱকে মাটিখোলা গাঁৱত মনসা দেৱীৰ পূজাৰ নামত তুলিছিল চান্দা গুৱাহাটীৰ খাৰগুলিত প্ৰায় 50 কোটি টকাৰ সোণ জব্দ কৰা হ'ল লতাশিল থানাৰ অভিযানত জব্দ কৰা হ'ল বৃহৎ পৰিমাণৰ সোণখিনি প্ৰায় 38 কিলোগ্ৰাম সোণসহ গ্ৰেপ্তাৰ হ'ল এজন যুৱক গ্ৰেপ্তাৰ হোৱা যুৱকজনৰ নাম হৈছে অক্ষয় বনপুৰে আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ সৈতে সোণ সৰবৰাহত জড়িত থকাৰ সন্দেহ মুম্বাইৰ পৰা গুৱাহাটীলৈ অনা হৈছিল 38 কিলোগ্ৰাম সোণ গুৱাহাটীত এজনক ডেলিভাৰী দিবলৈ আনিছিল এই সোণখিনি গান্ধী বস্তিত ভাৰতীয় হিচাপে থাকে ডেলিভাৰী বয় অক্ষয় কুৰিয়াৰ ছাৰ্ভিচেৰে আহিছিল সোণৰ বিস্কুটখিনি
দক্ষিণ কামৰূপৰ ৩ নং দক্ষিণ ৰঙাপানীত অবৈধভাৱে ঔষধ প্ৰস্তুত কৰা ঘাটিৰ বিৰুদ্ধে চলিল অভিযান কামৰূপৰ ড্ৰাগছ পৰিদৰ্শকৰ দলে আৰক্ষীৰ সহযোগত চলোৱা অভিযানত অবৈধ ঔষধৰ লগতে ঔষধ প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা মেচিন উদ্ধাৰ কৰা আনহাতে ৰঙাপানীত আৰক্ষীৰ জালত পৰিল অবৈধভাৱে ঔষধ প্ৰস্তুত কৰাৰ মূল অভিযুক্ত জাহিদুল হক তালুকদাৰ জাহিদুলৰ সহযোগী মকিবুৰ ৰহমান তালুকদাৰক আটক কৰা হৈছে বিষাক্ত দ্ৰব্য মিশ্ৰণ কৰি দুই প্ৰস্তুত কৰিছিল এই ভুৱা ঔষধ দুটা সংবাদত এতিয়ালৈ ইমানেই ধন্যবাদ अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল 6 নং দফাৰ দৰে অৱস্থা 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিধেয়কৰ बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে माइथन स्टील আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ओके ষ্ট্ৰং মানে মাইথান ষ্টীল 6 নং দফাৰ দৰে অৱস্থা 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিধেয়কৰ সাংসদৰ বৰ্ষাকালীন অধিৱেশনত উত্থাপন নহয় জনজাতিকৰণ বিধেয়ক এতিয়াও বিচাৰাধীন অৱস্থাতে আছে 6 জনগোষ্ঠীৰ জনজাতিকৰণ বিধেয়ক গুৱাহাটী মহানগৰীত ইটোৰ পাছত সিটো অপৰাধমূলক ঘটনা নাৰেংগী কলমপাৰ বজাৰৰ ৰাজপথৰ পৰাই চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিলে 30 লক্ষাধিক টকাৰ সোণৰ অলংকাৰ চাৰিচকীয়া বাহনখন ৰাখি দোকান খোলাৰ সময়তে দুৰ্বৃত্তৰ লুটপাট নিশা পুৰণিগুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনাত 2 যুৱকৰ মৃত্যু মৃত যুৱক দুজনৰ ঘৰ হৈছে পুৰণিগুদামৰ কোৰহালি গাঁৱত ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছ ট্ৰাকত দুৰ্ঘটনাত
বাছ যাত্ৰীৰ বাছ 8 জনৰ মৃত্যু শিশুসহ আহত 22 জনক হাস্পতালত ভৰ্তি মধ্যপ্ৰাচ্যত উত্তেজনা খাম কটাৰ পাছতে এলপিজিৰ বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ্ৰাস আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ প্ৰতিটো চিলিণ্ডাৰৰ দাম 183 টকা 50 পইচাকৈ হ্ৰাস খাৰুৱা তেলৰ মূল্য হ্ৰাসৰ পৰিপ্ৰেক্ষিতত পেট্ৰল ডিজেলৰ দাম হ্ৰাস নাযায় এনাৰ্জিৰ যুদ্ধৰ সময়ত নাইৰাই প্ৰথমে বৃদ্ধি কৰিছিল পেট্ৰল ডিজেলৰ দাম অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশ্যন মুডত বন বিভাগ উত্তৰ কামৰূপ হাইলাকান্দি শ্ৰীভূমিত 5টা অবৈধ কাঠফলা মিল উৎখাত কৰা হ'ল ৰাজ্যৰ প্ৰতিগৰাকী ডিজিটেল ফৰেষ্ট অফিচাৰ ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা অবৈধ কাঠফলা মিল শীঘ্ৰে জব্দ কৰাৰ নিৰ্দেশ বন মন্ত্ৰী জয়ন্ত মল্লপুৰ ফিফা বিশ্বকাপৰ ৰাউণ্ড অফ 32 জয়ী হৈছে নৰৱে আইভেৰী কষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ কৰিলে নৰৱে ছুইডেনক ধৰাশায়ী কৰি প্ৰি কোৱাৰ্টাৰ ফ্ৰান্স এমবাপেৰ দুগলৰ সহায়ত 3-0 গলৰ ব্যৱধানত 2022ৰ ফাইনেলিষ্ট ফ্ৰান্স প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ আয়োজক মেক্সিকো হেডলাইন্স আগবঢ়াইছে সানৰাইজ চিকেন কাৰী মছলা ৰন্ধা কৰি তোলে স্পেশাল বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই সৌৰভ পুনৰ গুৱাহাটীত দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা নাৰেংগী কলমপাৰ বজাৰৰ ৰাজপথৰ পৰাই চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিলে সোণৰ আলংকাৰ থকা এটা বেগ দুৰ্বৃত্তই লুটি নিলে প্ৰায় 30 লক্ষাধিক টকাৰ সোণৰ গহনা নাৰেংগী কলমপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছ নামৰ দোকানখনৰ স্বত্বাধিকাৰী জয়দেৱ হালদাৰৰ বাহনৰ পৰা লুটি লৈ গ'ল অলংকাৰ ভৰ্তি বেগটো নিজৰ চাৰিচকীয়া বাহনখন ৰাজপথত ৰাখি নিজৰ দোকানখন খুলিবলৈ গৈছিল হালদাৰে সেই সুযোগতে কেমিনিটমানৰ ভিতৰতে বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই চুৰি কৰি লৈ গ'ল সোণৰ অলংকাৰখিনি তাৰ পাছতেই হোৱা দোৱা লাগিছে নাৰেংগীৰ কলমপাৰ বজাৰত দোকানখনৰ স্বত্বাধিকাৰীয়ে লগে লগে নুনমাটি আৰক্ষী থানাক অৱগত কৰিছে সমগ্ৰ ঘটনা এপিনে আৰক্ষীয়ে চুৰি ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে পূৰ্বেও উক্ত জুৱেলাৰী দোকানখনত 3বাৰ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে গুৱাহাটী মহানগৰীত পুনৰ ভয়ংকৰ ঘটনা দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছে নাৰেংগী কলমপাৰ বজাৰৰ ৰাজপথত এই ভয়ংকৰ ঘটনা এখন চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি লৈ গৈছে সোণৰ আলংকাৰ থকা এটা বেগ আৰু চুৰি হোৱা সেই আলংকাৰখিনিৰ মূল্য প্ৰায় 30 লাখ টকা হ'ব বুলি কোৱা হৈছে নাৰেংগী কলমপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছ নামৰ দোকানখনৰ স্বত্বাধিকাৰী জয়দেৱ হালদাৰৰ বাহনৰ পৰা লুটি লৈ গ'ল এই অলংকাৰ ভৰ্তি বেগটো নিজৰ চাৰিচকীয়া বাহনখন ৰাজপথত ৰাখি দোকান খুলিবলৈ যোৱাৰ সময়তে সংঘটিত হ'লে এই ভয়ংকৰ ঘটনা আৰু ইতিমধ্যে ঘটনাৰ সন্দৰ্ভত নুনমাটি আৰক্ষীক অৱগত কৰিছে ভুক্তভোগী লোকজনে আৰু নুনমাটি আৰক্ষীয়ে নাৰেংগীৰ কলমপাৰ বজাৰত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে পূৰ্বেও উক্ত জেলাৰীখনত 3বাৰকৈ চুৰিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল বুলি অভিযোগ উত্থাপন কৰিছে স্বত্বাধিকাৰী মহানগৰীৰ নাৰেংগীত ভয়ংকৰ ঘটনা দুৰ্বৃত্তই লুটি লৈ গ'ল প্ৰায় 30 লক্ষাধিক টকাৰ সোণৰ গহনা থকা এটা বেগ নাৰেংগী কলমপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে আৰু সেই অলংকাৰ বিপণীখনৰ যি স্বত্বাধিকাৰী আছিল জয়দেৱ হালদাৰ তেওঁ নিজৰ বাহনত সেই বেগটো লৈ আনিছিল আৰু বাহনখন ৰাজপথত পাৰ্কিং কৰি দোকানখন খুলিবলৈ যোৱাৰ সময়তেই এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে দিন দুপৰতে লুটপাট কৰি মুহূৰ্ততে সেই ঠাইৰ পৰা গুচি গৈছে দুৰ্বৃত্ত ঘটনাস্থলীত নুনমাটি আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে এইখন বাহন আপোনালোকে স্ক্ৰীনত দেখি আছে এই বাহনখনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি লৈ গৈছে সোণৰ আলংকাৰ থকা সেই বেগ গুৱাহাটী মহানগৰীত এনেবোৰ ঘটনা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে ইয়াৰ পূৰ্বেও গুৱাহাটীৰ বিভিন্ন প্ৰান্তত অনুৰূপ ঘটনা সংঘটিত হৈছিল বাহনৰ গ্লাছ ভাঙি দিন দুপৰতে ডকাইতে বহু লুটপাটৰ ঘটনা সংঘটিত কৰিছে এইবাৰ ঘটনাৰ স্থান হৈছে নাৰেংগীৰ কলমপাৰ বজাৰ
ব্ৰেকিং নিউজ 3 দিনৰ আৰক্ষীৰ জিম্মাত কুখ্যাত সোণ সৰবৰাহকাৰী অজয় বানছুৰ ম্যানমাৰৰ পৰা 55 কোটি টকাৰ চোৰাং সোণ সৰবৰাহ কৰিছিল অক্ষয়ে গুৱাহাটীত 7 কেজি সোণসহ গ্ৰেপ্তাৰ হৈছিল অক্ষয় খাৰঘুলিত ভিক্ষাৰীৰ ভাও ধৰি সৰবৰাহ কৰিছিল সোণৰ বিস্কুটসমূহ লতাখিল থানাত মহাৰাষ্ট্ৰৰ যুৱকজনক আৰক্ষীৰ জেৰা অব্যাহত আছে 3 দিনৰ আৰক্ষীৰ জিম্মাত কুখ্যাত সোণ সৰবৰাহকাৰী অক্ষয় বানছুৰ ম্যানমাৰৰ পৰা 55 কোটি টকাৰ চোৰাং সোণ সৰবৰাহ কৰিছিল এই অক্ষয়ে গুৱাহাটীত 37 কেজি সোণসহ গ্ৰেপ্তাৰ হৈছিল অক্ষয় খাৰঘুলিত ভিক্ষাৰীৰ ভাও ধৰি সৰবৰাহ কৰিছিল সোণৰ বিস্কুট লতাখিল থানাত মহাৰাষ্ট্ৰৰ এই যুৱকজনক আৰক্ষী জেৰা অব্যাহত অপৰাধীৰ ঘাটিত পৰিণত হৈছে গুৱাহাটী মহানগৰ খাৰগুলিত সোণ জব্দ কৰা হৈছে দিছপুৰত জব্দ কৰা হৈছে জালনোট স্মাৰ্ট আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ গুৱাহাটী এতিয়া অপৰাধীয়ে চলাই গৈছে বিভিন্ন অপৰাধমূলক কাৰ্য মঙলবাৰে খাৰগুলিত 55 কোটি টকাৰ প্ৰায় 73 কেজি সোণ জব্দ কৰাৰ লগতে নিশা প্ৰায় 13 লাখ টকাৰ জালনোট জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে পাঞ্জাবৰীত গোপন সূত্ৰৰ ভিত্তিত দিছপুৰ আৰক্ষীয়ে উত্তৰ প্ৰদেশৰ 3 সৰবৰাহকাৰীৰ পৰা 13 লাখ জালনোট জব্দ কৰিছে ইয়াৰ পূৰ্বে খাৰগুলিত আৰক্ষী অভিযান চলাই ভিখাৰী বেশত থকা গোল্ড স্মাগলাৰৰ পৰা 37 কেজি সোণ জব্দ কৰিবলৈ সক্ষম হৈছে माँ कामाख्या दर्शन करने आया था और कुछ नहीं। अब मैं उन्नाव में रहता हूँ, अचलगंज डिस्ट्रिक्ट है, अचलगंज थाना। मेरा 5 ईयर का बेटी है। हम लोग ये मेडिकल दर्शन करने आया हूँ। कहाँ से आया? कहाँ से? यूपी अचलगंज उन्नाव। माँ कामाख्या दर्शन करने आया था और कुछ नहीं। अब मैं उन्नाव में रहता हूँ, अचलगंज डिस्ट्रिक्ट है, अचलगंज थाना। मेरा 5 ईयर का बेटी है। हम लोग ये मेडिकल दर्शन करने आया हूँ। कहाँ से आया? कहाँ से? यूपी अचलगंज उन्नाव। পুনৰ গুৱাহাটীত দিন দুপৰত এটা ভয়ংকৰ ঘটনা নাৰেংগীৰ কলংপাৰ বজাৰ ৰাজপথৰ পৰাই 4চকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি লৈ গ'ল সোণৰ আলংকাৰ থকা এটা বেগ দুৰ্বৃত্তই লুটি নিলে প্ৰায় 30 লক্ষাধিক টকাৰ সোণৰ গহনা নাৰেংগীৰ কলংপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছ নামৰ দোকানখনৰ স্বত্বাধিকাৰী জয়দেৱ হালদাৰৰ বাহনৰ পৰা লুটি লৈ গ'ল অলংকাৰ ভৰ্তি বেগটো নিজৰ 4চকীয়া বাহনখন ৰাজপথত ৰাখি নিজৰ দোকানখন খুলিবলৈ গৈছিল হালদাৰ সেই সুযোগতেই এই লুটপাটৰ ঘটনা সংঘটিত কৰিলে দুৰ্বৃত্তই তাৰ পাছতেই হুৱাদুৱা লাগিছে নাৰেংগীৰ কলংপাৰ বজাৰত দোকানখনৰ স্বত্বাধিকাৰী লগে লগে নুনমাটি আৰক্ষী থানাক সমগ্ৰ ঘটনা অৱগত কৰিছে আৰক্ষীও এই ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে আমাৰ সৈতে সংযুক্ত হৈছে অজয় বৰ্মন আছে অজয় আপোনাক স্বাগতম জনাইছো এটা ভয়ংকৰ ঘটনা এখন বজাৰৰ মাজৰ পৰা আসলতে দুৰ্বৃত্তই বাহনৰ গ্লাছ ভাঙি প্ৰায় 30 লাখ টকাৰ সোণৰ অলংকাৰ লৈ গৈছে আপোনাৰ ওচৰত অধিক কি তথ্য আছে কেনেকৈ সংগত হ'ল এই ঘটনা শনিচুক চাওক সৌৰভ আজি দিনৰ ভাগত মহানগৰী যি নাৰেংগী কলংপাৰ বজাৰ আছে ৰাতিপুৱা প্ৰায় 8:30 মান বজাত কলংপাৰ বজাৰত যি চিন্তামণি জুৱেলাৰ্ছ আছে সেই চিন্তামণি জুৱেলাৰ্ছৰ যি স্বত্বাধিকাৰী জয়দেৱ হালদাৰে তেওঁৰ বন্দা গাঁৱৰ তেওঁ যে ঘৰ সেই ঘৰৰ পৰাই তেওঁ দোকানৰ অভিমুখে আহি আছিল ৰাতিপুৱা তেওঁ দোকানখন খোলাৰ বাবে আৰু দোকানখন খোলাৰ বাবে তেওঁ নিজৰ বাহনখনৰ পিছফালে তেওঁ যি সোণা গহনাৰ যি বা দোকানখনত যি সোণা গহনা ৰাখে সেই সোণা গহনাখিনি তেওঁ সদায় ৰাতি লৈ যায় আৰু ৰাতিপুৱা তেওঁ সেইখিনি লৈ আহি দোকান সজায় আৰু দোকানৰ ব্যৱসায় কৰে ক'ব লাগিব ইয়াৰ মাজতে যোৱা কেইদিনমান আগতে প্ৰায় এমাহ পূৰ্বে সেই দোকানখনত বা সেই অঞ্চলটোৰ প্ৰায় 4খনমান দোকানত সেই দোকানখনৰ জুৱেলাৰ্ছ সেই দোকানখনৰ লগতে প্ৰায় 4খনমান দোকানত চুৰি কাৰ্য সংঘটিত হৈছিল তাৰপিছতে তেওঁ যাতে পুনৰবাৰ তেনেকুৱা চুৰি কাৰ্য সংঘটিত হৈ কিনে তেওঁক লুটপাট চলাব নোৱাৰে তাৰ বাবে তেওঁ যিখিনি অলংকাৰ বা সোণাৰ গহনাখিনি থাকে তেওঁ সদায় ৰাতি ঘৰলৈ লৈ যায় আৰু পুৱাৰ ভাগতেও তেওঁ গোটেইখিনি লৈ আহে আৰু ঠিক এনেদৰে আজি পুৱতি প্ৰায় ৰাতিপুৱা প্ৰায় 8:30 মান বজাত তেওঁ নিজৰ এখন বাহন I-20 AS01 BZ 4613 এই বাহনখনৰ পিছফালে তেওঁৰ সেই সোণা গহনা ভৰ্তি তেওঁ বেগটো লৈ আহিছিল আৰু লৈ আহি কিনে তেওঁ চিন্তামণি জুৱেলাৰ্ছ যি নাৰেংগী কলংপাৰ বজাৰস্থিত সেই দোকানখনৰ দুৱাৰমুখতে তেওঁ ৰখাই কিনে তেওঁ দোকানখনৰ তলা খুলিব গৈছিল আৰু জানিব পৰা মতে দোকানখনৰ যি তলা আছিল সেই তলাও কিন্তু
ইতিমধ্যে আমি জানিব পৰা মতে কিছু লোকে কিছু দুৰ্বৃত্তই তাত আঠা লগাই দিছিল হয়তোবা তেওঁলোকৰ এনেকুৱা এটা প্লেনিং আছিল নেকি যে দোকানখন তেওঁ খুলিব যেতিয়া যাব কিছু অলপ পলম হ'ব আৰু পলমৰ সুযোগ লৈ কিনে তেওঁলোকে বাহনখনৰ ভিতৰতে থকা বেগটো তেওঁলোকে লৈ যাব আৰু হয়তো কোনো একাংশ লোকে জানিছিল যে তেওঁ সদায় বেগটো অনা নিয়া কৰে আৰু তেওঁ হয়তো খেপপিটি আগৰ পৰাই তেওঁ তাত ৰখি আছিল খাপপিটি আৰু তেনেদৰে এই ঘটনা সংঘটিত কৰিলে কিন্তু ক'ব লাগিব যে ৰাতিপুৱা 8:30 বজাত এই ঘটনা সংঘটিত হৈছে তাতে বহু লোক সমাগম হয় নাৰেংগী কলংপাৰ বজাৰত আৰু সামন্তলকৰ আৰক্ষীও গিজগিজাই থাকে কিন্তু তাৰে মাজত এনেকুৱা এটা ঘটনা সংঘটিত হৈছে এয়া কিন্তু লজ্জাজনক ক'ব লাগিব কাৰণ ক'ব লাগিব যে গুৱাহাটী মহানগৰী আমি যদি প্ৰতিদিনৰ কথাই কওঁ প্ৰতিদিনে কিন্তু এটা পিছত আনটো চুৰি ডকাইতিৰ ঘটনা সংঘটিত হৈছে কাৰোবাক যদি ৰাস্তাত গৈ থকা অৱস্থাত গলৰ চেইন চুৰ কৰি লৈ যায় কিন্তু কাৰোবাক ঘৰত আৰু হাতে ভৰি বান্ধি কিনে লুটপাট চলা আৰু আজি পুৱতিৰ ভাগত এনেকুৱা ঘটনা সংঘটিত হ'ল যে গৰাকীয়ে ওলাই যোৱাৰ পিছতে তেওঁৰ বেগটো কাইলৈ গুচি গৈছে ইতিমধ্যে গোটেই ঘটনা সন্দৰ্ভত যি ভুক্তভোগী হালদাৰে তেওঁ ইতিমধ্যে নুনমাটি আৰক্ষীৰ লগত যোগাযোগ কৰিছে নুনমাটি আৰক্ষীয়ে গোটেই সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে যি চিচি কেমেৰা ভিজুৱেলছ ওচৰে পাজৰে যিখিনি চিচি কেমেৰা আছে তেওঁলোকে সেই চিচি কেমেৰা ভিজুৱেল সংগ্ৰহ কৰিছে সামন্তলকৈ বজাৰৰ ওচৰে পাজৰে কেইবাজনৰ দোকানীক তেওঁলোকে আনি কিনে সোধপোছ কৰিছে কিন্তু কোনে এই ঘটনা সংঘটিত কৰিছে বা এতিয়া সেই বস্তুখিনি কোনফালে লৈ গৈছে সেয়া কিন্তু এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই কিন্তু ক'ব লাগিব যে প্ৰতিদিনে কিন্তু গুৱাহাটী মহানগৰীত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ চুৰি ডকাইতি ঘটনা সংঘটিত হৈছে আৰু মহানগৰবাসীয়ে কিন্তু নিৰাপত্তাহীনতাত ভুগিবলগীয়া হৈছে সৌৰভ হয় অজয় ইতিমধ্যে আপুনি কৈছে যে এই জুৱেলাৰীখনত পূৰ্বতেও চুৰিকাণ্ড সংঘটিত হৈছিল 3বাৰ চুৰিকাণ্ড সংঘটিত হৈছিল অন্য কেইবাখনো দোকানত চুৰিকাণ্ড সংঘটিত হৈছিল আৰু এই ভুক্তভোগী লোকসকলে নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল বা ঘটনা সন্দৰ্ভত জনাইছিল কিন্তু তাৰ পাছত পুনৰ অনুৰূপ ঘটনা সংঘটিত হৈছে আৰু ইতিমধ্যে আপুনি কৈছে যে দোকানখনৰ তলাটোত কোনোবাই আঠা লগাই থৈছিল পূৰ্ব পৰিকল্পিত আছিল সমগ্ৰ ঘটনা শুনিছোঁ ক'ব লাগিব যে তেওঁ যে সেই গহনাৰ বেগটো তেওঁ প্ৰতি নিশা লৈ যায় আৰু ৰাতিপুৱা তেওঁ লৈ আহে সেয়া কিন্তু কিছু লোকে জ্ঞাত আছিল আৰু সেই জ্ঞাত লোকে এই ঘটনা সংঘটিত কৰা ইতিমধ্যে অভিযোগ উত্থাপন হৈছে বা সন্দেহ প্ৰকাশ কৰিছে আৰু ক'ব লাগিব যে মই ইতিমধ্যে জনাইছোঁ আপুনি জনাইছে যে আমাৰ দৰ্শকসকলক যে তেওঁ যিটো দোকানত দুটা তলা সেই তলাৰ দুটাত কিন্তু আঠা লগাই থোৱা আছিল কিয়নো আঠা লগাই হয়তো কিছু পলম কৰাৰ চেষ্টা কৰিছিল য'ত নেকি যিসকল লোকে এই দুৰ্ঘটনা সংঘটিত কৰিছে চুৰি কাৰ্যটো সংঘটিত কৰিছে তেওঁলোকে হয়তো এটা সুবিধা লৈছিল যে তাত হয়তো কিছু সময় পলম হওক আৰু পলম হোৱাৰ সেই সুযোগ বুজি সুযোগতে তেওঁলোকে সেই গাড়ীখনৰ পিছফালৰ গ্লাছখন ভাঙি পুনৰবাৰ দেখাম গাড়ীখনৰ পিছফালে তেওঁ বেগটো থৈ আগফালে তেওঁ নিজে চলাই আহে আৰু তেওঁ অনিনা তেওঁৰ দোকানৰ যে আন কৰ্মচাৰীও আহে কিন্তু আজি তেওঁলোকে বিশেষ কাৰণত তেওঁলোকে আহিব পৰা নাছিল গতিকে তেওঁ অকলে আহিল দোকানখনৰ মালিক জয়দেৱ হালদাৰে তাৰপিছত তেওঁ গাড়ীখনৰ পিছফালে বেগটো থৈ তেওঁ দোকানৰ তলাটো খুলিছিল আৰু তলা খুলি থকাৰ সময়তে এই ঘটনা সংঘটিত হয় আৰু লগে লগে ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীৰ লগত যোগাযোগ কৰে আৰক্ষীৰ পাপাগাড়ী হওক বা নুনমাটি আৰক্ষীৰ যি ভাৰপ্ৰাপ্ত বিষয়া উত্তম তামাং এই স্থানত উপস্থিত হৈছে তন্নকৈ তেওঁ সকলো অঞ্চলতে তেওঁ অভিযান চলাইছে সামন্তলকৈ যি চিচি কেমেৰা ফুটেজ ওচৰে পাজৰে যিখিনি চিচি কেমেৰা আছে সেই ফুটেজো সংগ্ৰহ কৰিছে কিন্তু এই মুহূৰ্তলৈকে কোনো লোকক আটক কৰিব পৰা নাই কিন্তু ক'ব লাগিব যে যিহেতুকে নাৰেংগী বজাৰৰ মাজত এই ঘটনা সংঘটিত হৈছে তেওঁৰ দোকানৰ যি তলাত সেই তলাত আঠা লগোৱা কথা উল্লেখ আছে আমি উল্লেখ কৰিছোঁৱে গতিকে কিছু ওচৰে পাজৰে থকা লোককো সন্দেহ প্ৰকাশ কৰাত ইতিমধ্যে আৰক্ষীয়ে কেইবাজনো যি দোকানৰ দোকানৰ ওচৰে পাজৰে থকা কেইজনমানৰ দোকানীকো প্ৰতিষ্ঠানৰ গৰাকী ইতিমধ্যে আৰক্ষী আনি কিনে সোধপোছ কৰি আছে হয়তো পৰৱৰ্তী সময়ত গম পোৱা যাব কিন্তু ক'ব লাগিব যে এইটো আজি নতুন ঘটনা হয় পুনৰ যোৱা এমাহ পূৰ্বে নাৰেংগী অঞ্চলৰ প্ৰায় 4খনমান দোকান চিন্তামণি জুৱেলাৰ্ছকে ধৰি প্ৰায় 4খনমান দোকানতে এনেকুৱা ধৰণৰ চুৰি কাৰ্য নিশাৰ ভাগত চুৰি কাৰ্য সংঘটিত হৈছিল কিন্তু সেয়াও কিন্তু ইতিমধ্যে ৰহস্য হৈ আছে সেই চুৰি কাৰ্য কোনে সংঘটিত কৰিছিল সেয়া কিন্তু ইতিমধ্যে বা চুৰি যি সামগ্ৰী সেই সামগ্ৰীখিনি উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষীয়ে সৌৰভ অজয় আপুনি ইতিমধ্যে কৈছে 8:30 পৰা 9 বজাৰ ভিতৰত এই ঘটনা সংঘটিত হৈছিল যিহেতু এটা অত্যন্ত ব্যস্ত এলেকা কলংপাৰ বজাৰ আছে সেই সময়ত বাহনখন ভঙা কোনোবা লোকে প্ৰত্যক্ষ কৰিছিল নেকি বা দুৰ্বৃত্ত কিহত আহিছিল বাইকেৰে আহিছিল নেকি কোন দিশত গৈছে তেনেকুৱা কিবা তথ্য আপোনাৰ ওচৰত আছে নেকি হয় নিশ্চয়কৈ সৌৰভ ক'ব লাগিব যে ইতিমধ্যে মই জনাইছোঁ যে নাৰেংগী কলংপাৰ বজাৰ অতি ব্যস্ত এখন বজাৰ ৰাতিপুৱা প্ৰায় 6মান বজাৰ প্ৰায় নিশা প্ৰায় 10মান বজালৈকে সেই বজাৰখনত জনসমাগম ঘটিয়ে থাকে আৰু ক'ব লাগিব যে সেই এত ব্যস্ততাপূৰ্ণ সময় ৰাতিপুৱা 8টা বা 9টা বজাৰ সময়খিনিত আৰু যি স্বত্বাধিকাৰী চিন্তামণি জুৱেলাৰ্ছৰ স্বত্বাধিকাৰী তেওঁ বাহনখন ৰখাৰ পিছতে তেওঁ সেই তালাটো খুলিব যোৱাৰ সময়তে এই ঘটনা সংঘটিত হৈছে আৰু মই জনাইছোঁ যে ইতিমধ্যে ওচৰে পাজৰে কিছু লোকে প্ৰত্যক্ষ কৰিছিল গাড়ীখনৰ সেই গ্লাছখন ভঙা কিন্তু সেই লোকসকল যি এজন লোক আছিল নে দুজন লোক আছিল সেয়া তেওঁলোকে প্ৰত্যক্ষ কৰা নাছিল বা তেওঁলোকে আমাৰ আগত জনোৱা নাই আৰু যি দোকানৰ স্বত্বাধিকাৰী যে হালদাৰে সেই হালদাৰে কিন্তু আমাক এই তথ্য প্ৰকাশ কৰা নাই কিয়নো তেওঁ কৈছে যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বা তদন্ত চলাই আছে গতিকে আৰক্ষীয়ে
এই তদন্ত চলোৱাৰ পিছত হয়তো আৰক্ষীৰ তেওঁলোকে কিছু তথ্য পাব বা সেই লোকক আটক কৰিব পাৰে গতিকে তেওঁ আমাক ভাষ্য প্ৰদান কৰা নাই আৰু ওচৰে পাজৰে যিসকল লোকৰ আমি ভাষ্য গ্ৰহণ কৰিছিলোঁ তেওঁলোকে কিন্তু কৈছিল যে দুজন লোক আছিল সেই ঘটনাৰ সময়ত কিন্তু তেওঁলোকে কি বাহনত আহিছিল নে তেওঁলোকে বাইক লৈ আহিছিল বা চাৰিচকীয়া লৈ আহিছিল বা তেওঁলোকে কোন দিশে গৈছে সেয়াও কিন্তু এই মুহূৰ্তলৈকে ক'ব পৰা হোৱা নাই কিয়নো অধিক জনসমাগম আছিল সেই অঞ্চলটোত সেই সময়ত আৰু তেওঁলোকে সেই মানুহৰ জনসমাগমৰ সুযোগ লৈ কিনে সেই স্থান এৰি পলায়ন কৰিছিল নেকি সেয়াও কিন্তু এই মুহূৰ্তত জানিব পৰা হোৱা নাই সৌৰভ নিশ্চয় অজয় আপুনি অধিক তথ্য জনাব আৰক্ষীয়ে এই সন্দৰ্ভত কিবা তথ্য আপোনাৰ হাতত দিছে নেকি বা আৰক্ষীয়ে কাৰোবাক সন্দেহ কৰিছে নেকি কিমান লোকক আটক কৰিছে ইতিমধ্যে আপুনি জনাইছে কিন্তু আৰক্ষীৰ মন্তব্য আপুনি লৈছে নেকি এই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে সমগ্ৰ ঘটনাৰ যি তদন্ত সেই তদন্ত অব্যাহত ৰাখিছে আৰু আৰক্ষীয়ে এই মুহূৰ্তলৈকে সংবাদ মাধ্যমৰ আগত কোনো ধৰণৰ ভাষ্য তেওঁলোকে দিয়া নাই আৰু মই কৈছোঁ যে ইতিমধ্যে সমগ্ৰ যি অঞ্চলটো নাৰেংগী কলংপাৰ বজাৰৰ যি চিন্তামণি জুৱেলাৰ্ছ যিখিনি স্থানত অৱস্থিত তাৰ ওচৰে পাজৰে প্ৰায় 3-4খন দোকানৰ যি গৰাকী সেই গৰাকী আৰু প্লাছ তাৰ লগতে যি ওচৰে পাজৰে যি ফুটপাথত যিখিনি দোকান বহে প্ৰায় 4-5জন দোকানীকো তেওঁলোকে আনিছে সোধপোছ কৰিছে ইয়াতে আৰু তেওঁলোকৰ পৰা কিছু ক্লু ওলাব পাৰে কিয়নো ক'ব লাগিব যে এই ঘটনা যি ঘটনা সংঘটিত হ'ল সেয়া কিন্তু অচিনাকি লোকে সংঘটিত কৰা নাই সেয়া কিন্তু কোনো চিনাকি লোকে সংঘটিত কৰিছে কিয়নো ক'ব লাগিব যে স্পষ্টকৈ যে বাহনখনত যে তেওঁ সদায় সেই বেগটোত তেওঁ গহনা আনা নিয়া কৰে সেয়াও সেই লোকসকল জ্ঞাত বা তেওঁ হয়তো অকলেও আহিব পাৰে বা লগত কোনোবা আহিব বা আহিলেও যাতে তেওঁলোকৰ সময় অলপ হয় তাৰ কাৰণে তেওঁলোকে সেই সুযোগ বুজিবৰ কাৰণে তেওঁলোকে সেই আঠা লগোৱাৰ ব্যৱস্থাটো কৰিছিল গতিকে সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে আৰক্ষীয়ে চলাইছে আৰু ইতিমধ্যে প্ৰায় 4জনকৈ লোকক আৰক্ষীয়ে সোধপোছ অব্যাহত ৰাখিছে গতিকে পৰৱৰ্তী সময়ত যদি আৰক্ষীয়ে এনেধৰণৰ কোনো লোকক গ্ৰেপ্তাৰ কৰে আমি সেই নিশ্চয় তথ্য আমি জনাম কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো ধৰণৰ তথ্য আমাক সদৰি কৰা নাই সৌৰভ ধন্যবাদ জনাইছোঁ অজয় আপোনাৰ সৈতে সংযুক্ত হ'ম শিৱসাগৰৰ জোনাকী নগৰৰ হলিডে হোমষ্টেত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল যুৱতীৰ মৃতদেহ আৰু সমগ্ৰ ঘটনাৰ এতিয়া এক নতুন পাক দেখিবলৈ পোৱা গৈছে মঙলবাৰে দুপৰীয়া উদ্ধাৰ হৈছিল কৃষ্ণা গগৈ নামৰ এগৰাকী ছাত্ৰীৰ মৃতদেহ যুৱতীগৰাকীৰ সৈতে একেলগে হোমষ্টেত থকা অবিনাশ কোঁৱৰক জয়সাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুৰ্ভগীয়া কৃষ্ণা গগৈৰ পিতৃৰ এজাহাৰৰ ভিত্তিত অবিনাশ কোঁৱৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বহু বিতৰ্কিত হলিডে হোমষ্টেৰ বিৰুদ্ধে সৰব জোনাকী নগৰৰ স্থানীয় ৰাইজসকল হোমষ্টেলৈ দৈনিক কম বয়সীয়া যুৱক যুৱতীৰ আবেদন ভটাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে হলিডে হোমষ্টেৰ 2 স্বত্বাধিকাৰীক গ্ৰেপ্তাৰ কৰাৰ দাবী স্থানীয় ৰাইজৰ জোনাকী নগৰৰ হলিডে হোমষ্টেৰ কাষত থকা আন এটা হোমষ্টেত অনুৰূপ ঘটনা সংঘটিত হোৱাৰ বিস্ফোৰক অভিযোগ স্থানীয় ৰাইজৰ নিশা পুৰণি গুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষত দুজন যুৱকৰ মৃত্যু দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহীজনৰ চিকিৎসালয়ত মৃত্যু হৈছে বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱকৰ আহত বিকাশক অতি সংকটজনক অৱস্থাত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰাইছিল যদিও চিকিৎসাধীন অৱস্থাতে মৃত্যু হ'ল এই যুৱকজনৰ মৃত দুয়োজন যুৱকৰ ঘৰ হৈছে পুৰণি গুদামৰ কৰহালি গাঁৱত ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছত শিহৰণকাৰী পথ দুৰ্ঘটনা দোসাত শোকাবহ দুৰ্ঘটনাত 8জনৰ কৰুণ মৃত্যু এই ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে আন 22জন আহত 22জনক হাস্পতালত ভৰ্তি কৰা হৈছে যাত্ৰীবাহী বাছে এখন ট্ৰাকত খুন্দা মৰাৰ পিছতে জ্বলি উঠিল দুয়োখন বাহন বাছখনত আছিল কেইবাটাও শিশুসহ 39গৰাকীকৈ যাত্ৰী কেইবাজন যাত্ৰীৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে ঋষিকেশৰ পৰা ইন্দোৰলৈ গৈ আছিল এই বাছখনৰ অধিকাংশ যাত্ৰী আছিল মধ্যপ্ৰদেশৰ নিহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে दौसा दुखांतिका के बाद पूरा जिला प्रशासन पूरी तरह अलर्ट है दिल्ली मुंबई एक्सप्रेसवे पर चेनेज नंबर 169 पर हादसा हुआ है हादसे के बाद जिला कलेक्टर सौम्या झा एसपी खुद मौके पर हैं और दौसा जिला अस्पताल की बात करें तो यहाँ पर जो घायल है उन्हें लाया गया है और करीब 20 की संख्या में जो घायल है वो यहाँ पर मौजूद हैं और जो अब तक की डेड बॉडीज की बात करें तो 800 दौसा जिला अस्पताल पहुंच चुके हैं पूरा प्रशासन पूरी तरह अलर्ट है सरकार पूरी तरह अलर्ट है बताया जा रहा है कि इंदौर से ये बस आ रही थी
जो इंदौर जा रही थी, और ये हरिद्वार से जिला कलेक्टर सौम्या झा हमारे साथ है। मैडम, कहाँ ये घटनाक्रम हुआ है, क्या शुरुआती कारण सामने आए, आपने मौका देखा है क्या इसको? ये जयपुर बांदीकुई एक्सप्रेस में रात के अराउंड 3:15 बजे की घटना थी। हमें सूचना है कि ट्रॉली और पैसेंजर बस में आपस में टक्कर हो गई और बस में आग लग गई। घटना स्थल पे हम पहुंचे और आग को बुझाई तो ये जानकारी है कि अराउंड 24-25 लोग को रेस्क्यू हो गए थे, उसमें से 11 लोग अभी अस्पताल में भी एडमिट हैं। बाकी चूँकि इंजर्ड नहीं है तो वो लेकिन 2 लोगों को कंफर्म डेथ थी हेड इंजरी की वजह से। इसके साथ ही हमें कुछ ह्यूमन रिमेन्स मिले, कुछ अस्थियाँ मिली, उनको भी निकाल के अभी अस्पताल में भेजा है। अप्रॉक्सीमेटली अभी जो आ रहा है डेथ काउंट अराउंड 7-8 लोगों की, लेकिन कंफर्मेशन डॉक्टर्स के चेक करने के बाद इनकी शिनाख्त के लिए क्या प्रयास किए जा रहे हैं, क्या प्रोसेस अपनाई जाएगी? ये हमने बस के जो संचालक हैं और जो मालिक हैं उनसे बात की है और उनसे पैसेंजर्स की लिस्ट निकलवाई और वहाँ से हम कॉन्टैक्ट करके पता करने की कोशिश कर रहे हैं कि इसमें से कितने लोग फंसे हैं। डीएनए सैंपल लिए जाएंगे? जी बिल्कुल, जो हमारी अस्थियाँ हैं उनको उनके डीएनए सैंपल फोरेंसिक लैब में दिए जाएंगे। तो बस कहाँ से कहाँ जा रही थी और क्या एक ही गांव के या एक ही शहर के लोग थे या फिर अलग अलग पैसेंजर वाले थे? ये सारी चीजें इन्वेस्टिगेशन का विषय है। बस ऋषिकेश से इंदौर जा रही थी, बाकी पैसेंजर लिस्ट टैली होकर ये सारी जानकारी। LPG বাণিজ্যিক চিলিণ্ডাৰ দাম হ্ৰাস। প্ৰতিটো চিলিণ্ডাৰ দাম 183.50 পইচাকৈ হ্ৰাস পাইছে। আজিৰ পৰা কাৰ্যকাৰী হ'ব নতুন নিৰিখ। দিল্লীত বাণিজ্যিক চিলিণ্ডাৰ দাম এতিয়া 293 টকা হৈছেগৈ, 2930 টকা হৈছেগৈ। দিল্লীত পূৰ্বে বাণিজ্যিক চিলিণ্ডাৰ দাম আছিল 3113 টকা। পেট্ৰল ডিজেলৰ দাম হ্ৰাস। নাইৰা এনাৰ্জিয়ে প্ৰতি লিটাৰ পেট্ৰলৰ দাম 5 টকাকৈ হ্ৰাস কৰিছে। নাইৰা এনাৰ্জিৰ প্ৰতি লিটাৰ ডিজেলৰ দাম 3 টকাকৈ হ্ৰাস পাইছে। বিশ্বত খাৰুৱা তেলৰ মূল্য হ্ৰাসৰ পৰিপ্ৰেক্ষিতত এই সিদ্ধান্ত ব্যক্তিগত প্ৰতিষ্ঠানটোৰ। ৰাজহুৱা খণ্ডৰ ইন্ধন খুচুৰা বিক্ৰেতা কোম্পানীসমূহে হ্ৰাস কৰা নাই পেট্ৰল ডিজেলৰ দাম। মধ্যপ্ৰাচ্যৰ যুদ্ধৰ সময়ত নাইৰাই প্ৰথমে বৃদ্ধি কৰিছিল পেট্ৰলৰ ডিজেলৰ দাম। 26 মাৰ্চত নাইৰাই পেট্ৰলত 5 টকা আৰু ডিজেলত 3 টকাকৈ দাম বৃদ্ধি কৰিছিল। এতিয়া পৰিস্থিতি স্বাভাৱিক হোৱাত নাইৰা এনাৰ্জিয়ে হ্ৰাস কৰিছে পেট্ৰল ডিজেলৰ দাম। কেতন আগৰৱালা হত্যাকাণ্ডৰ তদন্তত এতিয়া সৰব হৈছে আৰক্ষী। কেনেকৈ আৰু কি পৰিস্থিতিত সংঘটিত হৈছিল নৃশংস হত্যাকাণ্ড তাৰে বুজ ল'বলৈ মূল অভিযুক্ত চেতনক লৈ আৰক্ষী উপস্থিত হৈছে লোহাগড়ৰ সেই ঘটনাস্থলীত। ক্ৰাইম চিন ৰিক্ৰিয়েশ্যনৰ জৰিয়তে হত্যাকাণ্ডৰ সমগ্ৰ ঘটনাৰ বুজ ল'ব এই তদন্তকাৰী দলটোৱে। অভিযুক্ত চেতনক ঘটনাস্থলী লোহাগড়লৈ অনাৰ লগে লগে সমগ্ৰ অঞ্চলটোত গঢ়ি তোলা হৈছে এক অভেদ্য নিৰাপত্তা বেষ্টনী। কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নহয় তাৰ বাবে মোতায়েন কৰা হৈছে আৰক্ষীৰ এক বৃহৎ বাহিনী। অভিযুক্তৰ স্বীকাৰোক্তি আৰু ঘটনাৰ প্ৰমাণসমূহ মিলাই চাবলৈকে আৰক্ষীয়ে চলাইছে এই প্ৰক্ৰিয়া। इस वक्त मैं लोहगढ़ के उसी जगह पर रुका हूं जिस जगह पर सिया और चेतन ने केतन को मौत के घाट उतारा था। अगर हम देखेंगे तो ये वही जगह है लोहगढ़ किले की 350 से 400 फीट ऊपर से सिया और चेतन ने केतन को वहां से धकेल दिया था और वहां से धकेलने के बाद केतन की क्या हालत हुई इस वारदात को बताने के लिए पुलिस ने यहाँ पर डमी स्टैचू बनाया था और ऊपर से ये स्टैचू को नीचे धकेला गया और उसके बाद हम देखेंगे तो स्टैचू जो है पूरी तरह टूटकर बिखेर गया है। इसी बात से हम अंदाजा लगा सकते हैं कि इस घटना में जो केतन की मृत्यु हुई है उस केतन का क्या हाल हुआ होगा। पुलिस अब इस सारी घटना की तफ्तीश कर रही है। अब दोबारा सारा ये जो सीन है वो रिक्रिएट कर रही है। इस जगह पर आना वो नामुमकिन है। ये पूरा जंगल जो है ये एक बहुत हानिकारक जंगल है। यहाँ पर पहुंचना हमारे लिए एक बहुत ही चैलेंज था, लेकिन हमारे दर्शकों को ये सारी वारदात दिखाने के लिए हम यहाँ पर पहुंच रहे हैं, ग्राउंड रिपोर्ट कर रहे हैं और इस घटना की सारी तफ्तीश अब पुलिस बारीकी से करती हुई हमें दिखाई दे रही है। वीडियो जर्नलिस्ट इमरान के साथ मैं अनिश शेख लोनावला। যোৰহাটৰ বৰহুলাৰ নগাবাটত আৰক্ষীৰ অভিযান। পিস্তল গুলীসহ গ্ৰেপ্তাৰ বিজয় কৃষ্ণ বৰা নামৰ এজন লোক। কিছুদিনৰ আগতে ইকুৰাণী অঞ্চলত নিশা গুলী ফুটাই আতংকৰ সৃষ্টি কৰিছিল এই যুৱকজনে। যোৰহাট অপৰাধ শাখাৰ আৰক্ষী অধীক্ষকৰ লগতে বিশেষ শাখাৰ দায়িত্বত থকা উৎপল দত্তৰ নেতৃত্বত নিশা বৰহুলাত চলিছিল এই অভিযান। বৰহুলা নগাবাটৰ এখন চৰকাৰী বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ধৃত বিজয় কৃষ্ণ বৰা নাগালেণ্ডৰ পৰা 50,000 টকাত ক্ৰয় কৰি আনিছিল সেই পিস্তল। আমি খবৰ পাইছিলোঁ কিছুমান দিন আগতে যে বৰহুলা এৰিয়া আণ্ডাৰত
এটা মানুহৰ লগত ইলিগেল আৰ্মছ আছে যেতিয়া এইটো খবৰ কনফাৰ্ম হ'ল মানে কালি আমি এইটো কনফাৰ্ম পালোঁ খবৰ যে তেখেতৰ লগত আছে তেতিয়া আমি ইনফৰমেশ্যন ওপৰত এক্ট কৰিলোঁ এটা মানুহৰ যাৰ নাম বিজয় কৃষ্ণ বৰা আছে সি নিজ বালিগাঁও ৰেজিডেণ্ট হয় তেখেতৰ ঘৰত আমি গৈছোঁ ঘৰত গৈ আমি তেখেতৰ পৰা ইণ্টাৰগেশ্যন কৰিছোঁ ইণ্টাৰগেশ্যন সি নিজে স্বীকাৰ কৰিছে যে তেখেতৰ লগত আৰ্মছ আছে আৰু তেখেত নিজে কৈছে যে আমি আপোনালোকে দেখাব পাৰিম আমি অকণমান পাৰ্চুৱেট কৰিছোঁ যে আপুনি আমাক এইটো আৰ্ম চাৰেণ্ডাৰ কৰি দিওঁ সি তেখেত নিজে আমাক কৈছে যে মই দেখাব পাৰিম যে মই ক'ত আৰ্মছ লুকুৱাইছোঁ তাৰপিছত আমি আমাৰ টিম লৈ তেখেতৰ লগত ইয়াত নাগাবাদ এৰিয়াত আহিছোঁ নাগাবাদ এৰিয়াত তেখেত য'ত ভাড়াঘৰত থাকে তাত আমাক লৈ গৈছে আৰু য'ত সি ৱেপন আৰু এমিউনিশ্যন লুকুৱাইছে তাত আমাক দেখাই আমাৰ ওচৰতে প্ৰডিউচ কৰিছে আমি এটা .22 mm পিষ্টল আৰু 23 ৰাউণ্ড এমিউনিশ্যন তেখেতৰ পৰা চিজ কৰিছোঁ গুৱাহাটীৰ পানীখাইটিৰ হাৰ্ডবোৰ্ডত ভয়ংকৰ ঘটনা দুৰ্বৃত্তৰ দলে এটা পৰিয়ালৰ ঘৰবাৰী ভঙাৰ লগতে ধন সম্পত্তি লুট কৰি নিয়াৰ ভয়ংকৰ অভিযোগ উত্থাপন হৈছে মূলতঃ ভূমিবাদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল একেটা পৰিয়ালৰ ওপৰত আক্ৰমণ প্ৰাণনাশৰ ভাবুকি আৰু ঘৰ ভাঙি দিয়াৰ ভয়ংকৰ অভিযোগ উত্থাপন কৰি আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী পৰিয়ালটো দীপক কুমাৰ ঝা বিকাশ কুমাৰ ঝা আৰু আন কেইবাজনো লোকে দা কোঠাৰ লাঠি লৈ ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ এই ভুক্তভোগী পৰিয়ালটোৰ ইতিমধ্যে পানীখাইটি আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ইন্দু ঝায়ে অভিযুক্তসকলে গছ-গছনি আৰু খেতি-বাতি নষ্ট কৰাৰ লগতে তেওঁৰ পত্নীকো প্ৰহাৰ কৰাৰ ভয়ংকৰ অভিযোগ উত্থাপন কৰিছে বাধা দিবলৈ যোৱা পুত্ৰকো তাৰে আঘাত কৰি আহত কৰাৰ অভিযোগ উত্থাপন কৰিছে লগতে ঘৰবাৰী ভাঙি লণ্ডভণ্ড কৰিছে ঘটনাৰ সম্পূৰ্ণ তদন্ত কৰি দোষীৰ বিৰুদ্ধে কঠোৰ আইনী ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে এই ভুক্তভোগী পৰিয়ালটোৱে ঘটনাৰ সন্দৰ্ভত পানীখাইটি আৰক্ষীয়ে এজাহাৰ গ্ৰহণ কৰি তদন্ত আৰম্ভ কৰিছে काटी हाँ देखिए दाव से मार के कौन निकाल दिया कि मेरा हाथ मेरा पूरा मारा है और मेरा देवा कोई पूरा लाठी से मारा है ये देखिए मेरा हाथ तोड़ दिया अभी यहाँ पे नहीं अभी उसी का पास रिकॉर्डिंग है उसका बाहर हाथ छोड़ा है रिकॉर्डिंग है रिकॉर्डिंग दीपू विकास इसका अन्नू झा इसका फैमिली लोग आगे पूरा काटा कुटी के बेरा सेरा तोड़ने के बाद में हाँ हम लोग का घर है हम लोग यहाँ पे पहले बहुत साल से बैठा हुआ है तो आके बोलते हमारा माटी है वो करके पूरा काट कूट के और पूरा मारा मारी हो गया दाव से काट दिया आपको दाव से कर दिया हाँ दाव से काट दिया थाना में एजाहार दिया थाना में एजाहार देने के बाद में मेडिसिन देने के बाद कुछ होगा तो बोला है বাতৰিত এতিয়ালৈ ইমানেই ধন্যবাদ बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল अक्कर बक्कर बम्बे बो ঘৰত কোনটো টিএমটি লগাইছে মাইথান ষ্টিল আপোনাৰ ওপৰত ট্ৰাষ্ট কৰিব পাৰি ওকে ষ্ট্ৰং মানে মাইথান ষ্টিল
সিটোৰ পিছত সিটো অপৰাধমূলক কাৰ্য নাৰেংগী কলংপাৰ বজাৰৰ ৰাজপথৰ পৰাই চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিলে 30 লক্ষাধিক টকাৰ সোণৰ গহনা চাৰিচকীয়া বাহনৰ ৰাখি দোকান খোলাৰ সময়তে দুৰ্বৃত্তৰ লুটপাট নিশা পুৰণি গুদামৰ কেয়াপট্টিত ভয়ংকৰ পথ দুৰ্ঘটনা 2 যুৱকৰ মৃত্যু মৃত 2জন যুৱকৰে ঘৰ পুৰণি গুদামৰ কৰালি গাঁৱত ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছ ৱেত ট্ৰাকত তীব্ৰ জোৰে খুন্দা যাত্ৰীবাহী বাছৰ 8জনৰ মৃত্যু শিশুসহ আহত 22জনক হাস্পতালত ভৰ্তি মধ্যপ্ৰাচ্যত উত্তেজনা হামকটাৰ পিছতে এলপিজিৰ বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ্ৰাস আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ প্ৰতিটো চিলিণ্ডাৰৰ দাম 183 টকা 50 পইচাকৈ হ্ৰাস খাৰুৱা তেলৰ মূল্য হ্ৰাসৰ পৰিপ্ৰেক্ষিতত পেট্ৰল ডিজেলৰ দাম হ্ৰাসৰো হ্ৰাস নাইৰা এনাৰ্জিৰ যুদ্ধৰ সময়ত নাইৰাই প্ৰথমে বৃদ্ধি কৰিছিল পেট্ৰল ডিজেলৰ দাম অবৈধ কাঠফলা মিলৰ বিৰুদ্ধে একশন মোডত বন বিভাগ উত্তৰ কামৰূপ হাইলাকান্দি চুৰুমিৰ 5টা অবৈধ কাঠফলা মিল উৎখাত ৰাজ্যৰ প্ৰতিগৰাকী ডিভিজনেল ফৰেষ্ট অফিচাৰ ৰেঞ্জ অফিচাৰ আৰু সংশ্লিষ্ট বিষয়াক নিজ নিজ এলেকাত থকা অবৈধ কাঠফলা মিল শীঘ্ৰে জব্দ কৰাৰ নিৰ্দেশ বন মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ ফিফা বিশ্বকাপৰ ৰাউণ্ড অফ 32 জয় নৰৱে আইভৰি কোষ্টক পৰাস্ত কৰি প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ নৰৱেৰ ছুইডেনক ধৰাশায়ী কৰি প্ৰি কোৱাৰ্টাৰত ফ্ৰান্স এম্বাপেৰ দুগলৰ সহায়ত 3-0 ব্যৱধানত জয় 2022ৰ ফাইনেলিষ্ট ফ্ৰান্স প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ আয়োজক মেক্সিকো হেডলাইন্স আগবঢ়াইছে সানৰাইজ চিকেন কাৰি মছলা ৰন্ধা কৰি তোলে স্পেশাল নমস্কাৰ পাত্ৰলৈ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত ব্ৰেকিং নিউজ পুনৰ গুৱাহাটী মহানগৰীত চুৰিকাণ্ড দিন দুপৰতে চুৰিৰ ঘটনা নাৰেংগী কলংপাৰ বজাৰৰ ৰাজপথৰ পৰাই চাৰিচকীয়া বাহনৰ গ্লাছখন ভাঙি দুৰ্বৃত্তই লুটি নিছে সোণৰ অলংকাৰ দুৰ্বৃত্তই লুটি নিছে প্ৰায় 30 লক্ষাধিক টকাৰ গহনা এয়া চাওক গ্লাছখন কেনেকৈ ভাঙিছে আৰু তাৰ পিছতে দুৰ্বৃত্তই তাত থকা যি গহনাৰ বেগ লৈ উঠা হৈছে নাৰেংগী কলংপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছ নামৰ দোকানখনৰ স্বত্বাধিকাৰী জয়দেৱ হালদাৰৰ বাহনখনৰ পৰা লুটি নিছে অলংকাৰ ভৰ্তি বেগ নিজৰ চাৰিচকীয়া বাহনখন ৰাজপথত ৰখাই তাত নিজৰ দোকানখন খুলিবলৈ গৈছিল হালদাৰ আৰু সেই সুযোগতে মাত্ৰ কেইটামান মিনিটৰ ভিতৰতে বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই চুৰি কৰি লৈ গ'ল সোণৰ গহনাখিনি সোণৰ অলংকাৰখিনি তাৰ পিছতে হুৱা দুৱা লাগে নাৰেংগী কলংপাৰ বজাৰত আৰু দোকানখনৰ স্বত্বাধিকাৰীয়ে লগে লগে নুনমাটি আৰক্ষী থানাক অৱগত কৰে সমগ্ৰ ঘটনা বিষয়ে অৱগত কৰিলে ইপিনে আৰক্ষীয়ে চুৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে পূৰ্বেও এই জুৱেলাৰী দোকানখনত 3বাৰকৈ চুৰিকাণ্ড সংঘটিত হৈছে তিনিটা দিনৰ আৰক্ষীৰ জিম্মাত কুখ্যাত সোণ সৰবৰাহকাৰী অক্ষয় বানছৰ ম্যানমাৰৰ পৰা 55 কোটি টকাৰ চুৰাং সোণ সৰবৰাহ কৰিছিল অক্ষয়ে আৰু গুৱাহাটীত 37 কেজি সোণৰ সৈতে গ্ৰেপ্তাৰ হৈছিল অক্ষয় খাৰগুলিত ভিখাৰীৰ ভাও ধৰি সৰবৰাহ কৰি আছিল সোণৰ বিস্কিট আৰু সেই সোণৰ বিস্কুট ধৰা পৰিল একেলগে আৰু সোণৰ বিস্কুটখিনি উদ্ধাৰ কৰাৰ উপৰিও এইজি বানছৰেক বৰ্তমান সোধাপোছা কৰিছে 3 দিনৰ আৰক্ষীৰ জিম্মাত লৈছে আৰক্ষীয়ে লতাশিল থানাত মহাৰাষ্ট্ৰৰ যুৱকজনক আৰক্ষীয়ে কৰি আছে জেৰা তিনি দিনৰ আৰক্ষীৰ জিম্মাত কুখ্যাত সোণ সৰবৰাহকাৰী অক্ষয় বানছৰ আৰু অক্ষয় বানছৰে ভিখাৰীৰ বা মগনিয়াৰ ভাও লৈ গুৱাহাটীৰ ৰাজপথত খাৰঘুলিত ৰৈ আছিল সন্দেহবশতঃ যি আৰক্ষীৰ দলে তাত সোধাপোছা কৰিলে আৰু তাৰ পিছতে সমস্ত ঘটনা পোহৰলৈ আহে কেনেকৈ ম্যানমাৰৰ পৰা 55 কোটি টকাৰ চুৰাং সোণ সৰবৰাহ কৰিছিল অক্ষয়ে গুৱাহাটীত 37 কেজি সোণ অৰ্থাৎ প্ৰায় 55 কোটি টকাৰ সোণ জব্দ কৰা হৈছে খাৰঘুলিত ভিখাৰীৰ ভাও ধৰি থকা যি বানছৰে হাতত এটা মোনাত আছিল এই সোণৰ বিস্কুটখিনি আৰু লতাশিল থানাত মহাৰাষ্ট্ৰৰ যুৱকজনক আৰক্ষীয়ে জেৰা কৰি আছে
অপৰাধীৰ মূল ঘাটি হৈ পৰিছে এতিয়া যেন গুৱাহাটী মহানগৰী খাৰঘুলিত সোণ জব্দ দিছপুৰত জব্দ কৰা হৈছে জাল নোট স্মাৰ্ট আৰক্ষীৰ নিষ্ক্ৰিয়তাৰ সুযোগ লৈ গুৱাহাটীত এতিয়া অপৰাধীয়ে এনেকৈ টিঘিলঘিলাই ফুৰিছে অপৰাধমূলক কাৰ্য কৰি আছে 3 যুৱকৰ পৰা উদ্ধাৰ কৰা হৈছে এটিএম চুৰি কৰিবলৈ ব্যৱহৃত সামগ্ৰীবোৰৰ পৰা 3 জনকে এটিএম চুৰিত জড়িত থকাৰো সন্দেহ কৰা হৈছে আৰু আজি তিনিওকে আদালতত হাজিৰ কৰাব আৰক্ষীয়ে 3 দিন পূৰ্বে গুৱাহাটীলৈ আহিছিল তিনিওটা অভিযুক্ত উল্লেখযোগ্য যে মঙ্গলবাৰে খাৰঘুলিত 55 কোটি টকাৰ প্ৰায় 37 কেজি সোণ জব্দ কৰাৰ লগতে নিশা 13 লাখ টকাৰ জাল নোটো কিন্তু জব্দ কৰিবলৈ আৰক্ষীয়ে সক্ষম হৈছিল আৰু পাঞ্জাবাৰীত গোপন সূত্ৰৰ ভিত্তিত দিছপুৰ আৰক্ষীয়ে উত্তৰ প্ৰদেশৰ 3 সৰবৰাহকাৰীৰ পৰা 13 লাখ যি জাল নোট জব্দ কৰিছিল আৰু ইয়াৰে পূৰ্বে খাৰঘুলিত আৰক্ষীয়ে অভিযান চলাই ভিখাৰীৰ বেশত থকা গোল্ড স্মাগলাৰৰ পৰা 37 কিলোগ্ৰাম সোণ জব্দ কৰিবলৈ সক্ষম হৈছিল যোৱাকালি আমাৰ এটা ইনপুট আহিছিল যে 6 মাইল পাঞ্জাবী ৰাস্তাত আপোনাৰ ইউপি ৰেজিষ্ট্ৰেশ্যনত এখন গাড়ীৰ ছাছপিচিয়াছ মুভমেণ্ট হৈ আছে সেইটোতে আমি গাড়ীখন গৈ ইণ্টাৰচেপ্ট কৰা হয় আৰু গাড়ীখনৰ পৰা অনুজ গুপ্তা মহেশ শুক্লা আৰু ৰচন গুপ্তা নামৰ 3জন মানুহক আমি কনাক্ত কৰোঁ আৰু কনাক্ত কৰাৰ পিছত যেতিয়া আমি গাড়ীখন চাৰ্চ কৰোঁ তাত আপোনাৰ আমি বুজনপুৰৰ মনৰ এই FICN ৰিকভাৰী হয় 10,90,000 ৰিকভাৰী হয় লগতে তাত আপোনাৰ যেটো সাধাৰণতে আমি দেখি আছোঁ বৈৰাজ্যৰ পৰা যিখিনি এটিএম চুৰ আহে এটিএম চুৰি যিখিনি এপাটাছ ইউজ কৰে তেনেকুৱা এপাটাছ বহুতখিনি ৰিকভাৰী হৈছে গতিকে তেখেতসকল হয়তো এটিএম চুৰি সিহঁতেও ইনভল্ভ থাকিব পাৰে এই দিশত আমাৰ এটা কেছ ৰেজিষ্টাৰ কৰা হৈছে আৰু ইনভেষ্টিগেশ্যনটো চলি আছে ইনভেষ্টিগেশ্যন চলি আছে সিহঁতে এতিয়া দিব আহিছিলে নে ইয়াৰ পৰা ক'ৰবাত কালেক্ট কৰিছিলে আমি এইটো এতিয়া গম পাইছোঁ শিৱসাগৰৰ জোনাকী নগৰৰ হলিডে হোমষ্টেত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে এগৰাকী যুৱতীৰ মৃতদেহ আৰু এই গোটেই ঘটনাটোৰ এতিয়া নতুন পাক মঙ্গলবাৰে দুপৰীয়া উদ্ধাৰ হৈছিল কৃষ্ণা গগৈ নামৰ এগৰাকী ছাত্ৰীৰ মৃতদেহ যুৱতীগৰাকীৰ সৈতে একেলগে হোমষ্টেত থকা অবিনাশ কোঁৱৰক জয়সাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু দুৰ্ভগীয়া কৃষ্ণা গগৈৰ পিতৃৰ এজাহাৰৰ ভিত্তিতে অবিনাশ কোঁৱৰক গ্ৰেপ্তাৰ কৰা হৈছে বহু বিতৰ্কিত হলিডে হোমষ্টেৰ বিৰুদ্ধে সৰব হৈ পৰিছে এতিয়া জোনাকী নগৰৰ বাসিন্দা হোমষ্টেখনলৈ দৈনিক কম বয়সীয়া যুৱক যুৱতীৰ আগমন ঘটি থাকে বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে হলিডে হোমষ্টেৰ 2 স্বত্বাধিকাৰী গ্ৰেপ্তাৰ কৰাৰ দাবীও তুলিছে স্থানীয় ৰাইজে জোনাকী নগৰৰ হলিডে হোমষ্টেৰ কাষতে থকা আন এটা হোমষ্টেটো অনুৰূপ ঘটনা সংঘটিত হোৱাৰ বিস্ফোৰক অভিযোগ স্থানীয় ৰাইজৰ নিশা পুৰণি গুদামৰ কেয়াপট্টিত এটা ভয়ংকৰ পথ দুৰ্ঘটনা 2জন যুৱকৰ মৃত্যু ঘটিছে স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষত 2 যুৱকৰ মৃত্যু দুৰ্ঘটনাত থিতাতে মৃত্যু আকোৱালি লৈছিল ঋষিকেশ শইকীয়া নামৰ স্কুটি আৰোহী যুৱকজনে আৰু আনহাতে চিকিৎসালয়ত মৃত্যুক আকোৱালি ল'লে বাইক আৰোহী বিকাশ মুদৈ নামৰ আন এজন যুৱকে আহত বিকাশক অতি সংকটজনক অৱস্থাত নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱাইছিলে যদিও চিকিৎসাধীন অৱস্থাত মৃত্যু হয় মৃত 2জন যুৱকৰে ঘৰ পুৰণি গুদামৰ কৰালি গাঁৱত আৰু এই গোটেই ঘটনাটোৰ পিছতে কৰালি গাঁৱত পৰিছে হুকৰ ছাঁ ইফালে ৰাজস্থানৰ দিল্লী মুম্বাই এক্সপ্ৰেছৱেত হিহৰণকাৰী এটা দুৰ্ঘটনা য'ত দৌচা ঠুকাবহ দুৰ্ঘটনাটোত 8 গৰাকীকৈ লোকৰ কৰুণ মৃত্যু ঘটিছে গুৰুতৰভাৱে আহত হৈছে আন 22 জন আৰু এই 22 জনৰ কেইবাগৰাকীৰো অৱস্থা অতি সংকটজনক তেওঁলোকক হাস্পতালত নিশাই ভৰ্তি কৰোৱা হয় যাত্ৰীবাহী বাছে তীব্ৰ গতিৰে আহি এখন ট্ৰাকত খুন্দা মাৰে আৰু ইয়াৰ ফলতে জ্বলি উঠে 2খন গাড়ী বাহনখনত আছিল কেইবাটাও শিশুসহ 39 গৰাকীকৈ যাত্ৰী কেইবাগৰাকীও যাত্ৰীৰ অৱস্থা খুবেই সংকটজনক ঋষিকেশৰ পৰা ইন্দোৰলৈ গৈ আছিল বাছখন আৰু বাছখনৰ অধিকাংশ যাত্ৰীয়ে মধ্যপ্ৰদেশৰ নিহতৰ সংখ্যা বৃদ্ধি হোৱাৰো কিন্তু আশংকা আছে दौसा दुखांतिका के बाद पूरा जिला प्रशासन पूरी तरह अलर्ट है दिल्ली मुंबई एक्सप्रेसवे पर चेनेज नंबर 169 पर हादसा हुआ है हादसे के बाद जिला कलेक्टर सौम्या था SP News18 फुट मौके पर हैं और दौसा जिला अस्पताल की बात करें तो यहाँ पर जो घायल है उन्हें लाया गया है और करीब 20 की संख्या में जो घायल है वो यहाँ पर मौजूद हैं और जो अब तक की डेड बॉडीज की बात करें तो 800 दौसा जिला अस्पताल पहुंच चुके हैं पूरा प्रशासन पूरी तरह अलर्ट है सरकार पूरी तरह अलर्ट है बताया जा रहा है कि इंदौर से ये बस जा रही थी जो इंदौर जा रही थी और ये हरिद्वार से जिला कलेक्टर सौम्या था हमारे साथ है मैडम कहाँ ये घटनाक्रम हुआ है क्या शुरुआती कारण सामने आए आपने मौका देखा है क्या इसके
ये जयपुर बांदीकुई एक्सप्रेस में रात के अराउंड 3:15 बजे की घटना थी। हमें सूचना है कि ट्रॉली और पैसेंजर बस में आपस में टक्कर हो गई और बस में आग लग गई। घटना स्थल पे हम पहुंचे और आग को बुझाई तो ये जानकारी है कि अराउंड 24-25 लोग को रेस्क्यू हो गए थे, उसमें से 11 लोग अभी अस्पताल में भी एडमिट हैं। बाकी चूँकि इंजर्ड नहीं है तो वो लेकिन 2 लोगों को कंफर्म डेथ थी हेड इंजरी की वजह से। इसके साथ ही हमें कुछ ह्यूमन रिमेन्स मिले, कुछ अस्थियाँ मिली, उनको भी निकाल के अभी अस्पताल में भेजा है। अप्रॉक्सीमेटली अभी जो आ रहे हैं डेथ काउंट अराउंड 7-8 लोगों की, लेकिन कंफर्मेशन डॉक्टर्स के चेक करने के बाद इनकी शिनाख्त के लिए क्या प्रयास किए जा रहे हैं, क्या प्रोसेस अपनाई जाएगी? ये हमने बस के जो संचालक हैं और जो मालिक हैं उनसे बात की है और उनसे पैसेंजर्स की लिस्ट निकलवाई और वहाँ से हम कॉन्टैक्ट करके पता करने की कोशिश कर रहे हैं कि इसमें से कितने लोग फंसे। डीएनए सैंपल लिए जाएंगे? जी बिल्कुल, जो हमारी अस्थियाँ हैं उनको उनके डीएनए सैंपल फोरेंसिक लैब में दिए जाएंगे। बस कहाँ से कहाँ जा रही थी और क्या एक ही गांव के या एक ही शहर के लोग थे या फिर अलग अलग पैसेंजर वाले थे? ये सारी चीज़ें इन्वेस्टिगेशन का विषय है। बस ऋषिकेश से इंदौर जा रही थी, बाकी पैसेंजर लिस्ट टैली होकर ये सारी जानकारी। চৰাইদেউ জিলাৰ সোণাৰীৰ চফ্ৰাইত ৰেল বিভাগৰ উচ্ছেদ অভিযান অঞ্চলটোত বসবাস কৰা ৬৫টা পৰিয়ালক উচ্ছেদ কৰা হৈছে। দীৰ্ঘদিন ধৰি ৰেলৱেৰ এই ভূমি দখল কৰি একাংশ লোকে অবৈধভাৱে তাত নিৰ্মাণ কৰি থকা ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ঘৰসমূহ সাজি বুলডোজাৰ লগাই ভাঙি পেলোৱা হয়। আজি পুৱাৰে পৰা ৰেলৱে কৰ্তৃপক্ষই কঠোৰ স্থিতি গ্ৰহণ কৰি অভিযান আৰম্ভ কৰে। কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি নহয় তাৰ বাবে ৰেলৱে সুৰক্ষা বাহিনী অৰ্থাৎ RPF আৰু স্থানীয় আৰক্ষীৰ এক বিশাল বাহিনী অঞ্চলটোত মোতায়েন কৰা হয়। শ আৰক্ষী জোৱানৰ উপস্থিতিত প্ৰশাসনে কোনো ধৰণৰ আপোচ নকৰাকৈ অবৈধ নিৰ্মাণসমূহ উচ্ছেদ কৰে। চৰাইদেউ জিলাৰ এয়া সোণাৰী চফ্ৰাই অঞ্চল। চফ্ৰাইত ৰেল বিভাগৰ উচ্ছেদ অভিযান, তাত অবৈধভাৱে বহু লোকে বসবাস কৰি আছিল। অঞ্চলটোত বসবাস কৰা ৬৫টা পৰিয়ালক উচ্ছেদ কৰা হৈছে। দীৰ্ঘদিন ধৰি ৰেলৱেৰ এই ভূমিতে দখল কৰি এই ভূমি একাংশ লোকে অবৈধভাৱে নিৰ্মাণ কৰি থকা যি ব্যৱসায়িক প্ৰতিষ্ঠান আৰু ঘৰ, সেই ঘৰসমূহ বা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ আজি বুলডোজাৰ লগাই ভাঙি পেলোৱা হয়। আজি পুৱাৰে পৰা ৰেলৱে কৰ্তৃপক্ষই কঠোৰ স্থিতি গ্ৰহণ কৰি এই অভিযান চলাই আছে। বহুত দিনৰ পৰা আপোনাৰ এই ৰেলৱে মাটিত আপোনাৰ ইয়াত বহুতখিনি মানে ইলিগেলি এনক্ৰচ কৰি আছিলে। সেইকাৰণে যোৱা কেইদিনমান ধৰি পেলাই মানে ৰেলৱে বহু পুৰণা এটা তেওঁলোকে অভিযোগ দি আছে। ৰেলৱে ফালৰ পৰা তেওঁলোকে এখন নটিচ দিছিলে। নটিচখন আজি তেওঁলোকৰ ইয়াত শেষ হৈছে আৰু সেই হিচাপে মানে আমাৰ জিলা প্ৰশাসন হিচাপে মই আহিছোঁ, চক্ৰ বিষয়া হিচাপে আহি আমি উচ্ছেদখিনি আমি ইয়াত আজি কৰিবলৈ আগবাঢ়িছোঁ। আৰু ইয়াত নাই বুলি ক'লেও আপোনাৰ প্ৰায় ৬৫টামান পৰিয়াল আছিলে যোনে দোকান পোহৰ দি পেলাই বহুত দিন ধৰি এডোখৰ বেদখল কৰি আছিলে। আৰু সেইখিনি আজি তেওঁলোকে বেছিভাগ মানুহে নিজেই দোকান পোহৰ খুলি পেলাই লৈ গৈছে। কিছুমান ষ্ট্ৰাকচাৰ যেনেকৈ আপোনাৰ ধৰি লওক আপোনাৰ ইটাৰে বনোৱা আছে, সেইখিনি তেওঁলোকে আমি ইয়াত সেইখিনি বুলডোজাৰ দি পেলাই ভঙা হৈছে। শীঘ্ৰে নগাঁৱৰ ১২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত চলিব উচ্ছেদ। ঘাইপথৰ কাষত থকা ব্যৱসায়ীলৈ NHIDCLৰ নিৰ্দেশনা জাৰি। ঘাইপথৰ কাষত অবৈধভাৱে গঢ় লৈ উঠা ব্যৱসায়িক প্ৰতিষ্ঠান, তাত চলিব বুলডোজাৰ। অবৈধ দোকান পোহাৰ, অস্থায়ী আন্তঃগাঁথনি আঁতৰাবলৈ 7 দিনৰ সময়সীমা ধৰি দিয়া হৈছে। NHIDCLৰ নিৰ্দেশনা অমান্য কৰাসকলৰ বিৰুদ্ধে প্ৰশাসনে ল'ব ব্যৱস্থা। ৰাষ্ট্ৰীয় ঘাইপথত সঘনাই হৈ থকা দুৰ্ঘটনা ৰোধ কৰিবলৈ এই পদক্ষেপ লোৱা হৈছে। গুৰুত্বপূৰ্ণ খবৰ, শীঘ্ৰে নগাঁৱৰ ১২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত চলোৱা হ'ব উচ্ছেদ অভিযান। ঘাইপথৰ কাষত থকা ব্যৱসায়ীলৈ ইতিমধ্যে NHIDCLৰ তৰফৰ পৰা নিৰ্দেশনা জাৰি কৰা হৈছে। ঘাইপথৰ কাষত অবৈধভাৱে গঢ়ি উঠা ব্যৱসায়িক প্ৰতিষ্ঠানবোৰ, তাত চলিব বুলডোজাৰ। অবৈধভাৱে গঢ় লৈ উঠা ব্যৱসায়িক প্ৰতিষ্ঠানত উচ্ছেদ কৰা হ'ব। অবৈধ দোকান পোহাৰ, অস্থায়ী আন্তঃগাঁথনি আঁতৰাবলৈ বান্ধি দিয়া হৈছে, ধৰি দিয়া হৈছে 7 দিনৰ সময়সীমা। যোৱাকালি তেওঁলোক আহি পেলাই এখন জাননী দি গৈছে প্ৰত্যেকখন দোকানত যে যিখিনি দোকান পকা দোকান, যিখিনি দোকান মানে গঢ়ি উঠিছে চৰকাৰী মাটিত, সেইখিনি সোনকালে তেওঁলোকে ভাঙিবলৈ মানে অৰ্ডাৰ দিছে। ধৰক যদি তেওঁলোকে যদি নাভাঙে তে আইনমতে দণ্ডনীয় হৈ পেলাই তেওঁলোকে নিজে আহি পেলাই ভাঙি দিব আইন প্ৰশাসনে। আগতে এবাৰ যোৱা বছৰত আহিছিলে, কিন্তু তাৰপিছত একো কৰা নহ'লে। কিন্তু বৰ্তমান সময়ত তেওঁলোকে ফাইনেল দি গৈছে অৰ্ডাৰটো যে যিখিনি দোকান বজাৰ ইয়াত নতুনকৈ গঢ়ি উঠিছে সেইখিনি দোকান অতি সোনকালে মানে ভাঙিবলৈ নিৰ্দেশ দিছে। তেওঁলোকে নিৰ্দেশ যদি দিয়া যদি নামানে তেওঁলোকে নিজে মানে ব্যৱস্থা গ্ৰহণ কৰিব, ডিচিজন আনি পেলাই ভাঙি দিম বুলি কৈ গৈছে। আৰু নলবাৰীৰ বৰক্ষেত্ৰীতো প্ৰশাসনৰ উচ্ছেদৰ প্ৰস্তুতি চলিছে। বেদখলকাৰীৰ কবলৰ পৰা গোচৰণীয়া ভূমি মুক্ত কৰিবলৈ জাৰি কৰিছে চৰকাৰে জাননী। বৰক্ষেত্ৰীৰ ভেলাখাইটি, সভামাৰী আৰু বাৰামাৰাৰ গোচৰণীয়া ভূমি মুক্ত কৰিবলৈ জাননী জাৰি কৰা হৈছে। ভেলাখাইটিত 286 বিঘা,
সভামাৰীত 12 বিঘা আৰু বাৰামাৰাত 24 বিঘা গোচৰণীয়া ভূমি অবৈধ বেদখল হৈ আহিছে মুঠ 322 বিঘা ভূমি বেদখলমুক্ত কৰিবলৈ জাননী 15 দিনৰ ভিতৰত স্বইচ্ছাই ভূমি এৰি দিবলৈ নিৰ্দেশনা দিয়া হৈছে পুনৰ গুৱাহাটী দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা নাৰেংগী কলংপাৰ বজাৰৰ ৰাজপথৰ পৰাই চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটি নিছে সোণৰ আলংকাৰৰ বেগ দুৰ্বৃত্তই লুটি নিছে প্ৰায় 30 লক্ষাধিক টকাৰ সোণৰ গহনা নাৰেংগী কলংপাৰ বজাৰৰ চিন্তামণি জুৱেলাৰ্ছ নামৰ যিখন বিপণী সেই দোকানখনৰ স্বত্বাধিকাৰী গৰাকী জয়দেৱ হালদাৰে তেওঁ বাহনখন তাত ৰখাই কিছু সময়ৰ বাবে তেওঁ আঁতৰি গৈছিল দোকান খুলিবলৈ গৈছিল আৰু ঠিক তেনে সময়তে দুৰ্বৃত্তৰ চকু পৰিছিল তেওঁৰ গাড়ীখনত দোকানখনৰ স্বত্বাধিকাৰী জয়দেৱ হালদাৰৰ বাহনৰ পৰা লুটি নিছে অলংকাৰৰ ভৰ্তি বেগটো নিজৰ চাৰিচকীয়া বাহনখন ৰাজপথত ৰাখি নিজৰ দোকানখন খুলিবলৈ গৈছিল হালদাৰ আৰু ঠিক তেনে সময়তে এই ঘটনা সংঘটিত কৰিলে দুৰ্বৃত্তই সেই সুযোগ লৈয়ে কেইটামান মিনিটৰ ভিতৰতে বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই চুৰ কৰি লৈ যায় সোণৰ গহনাখিনি সোণৰ অলংকাৰখিনি আৰু তাৰ পিছতে হুৱাদুৱা লাগে নাৰেংগী কলংপাৰ বজাৰত দোকানখনৰ স্বত্বাধিকাৰীয়ে লগে লগে নুনমাটি আৰক্ষী থানাক অৱগত কৰে ইপিনে আৰক্ষীয়ে চুৰি ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে আৰু পূৰ্বেও এই দোকানখনতে এই জুৱেলাৰী বিপণীখনতে তিনিবাৰকৈ চুৰিকাণ্ড সংঘটিত হৈছে অধিক জানিম আমি পোনপটীয়াকৈ এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অজয়ৰ সৈতে অজয় বৰ্মন গোটেই ঘটনাটো আচলতে খুব কম সময়ৰ ভিতৰতে সংঘটিত হৈছে হয়তো ব্যক্তিগৰাকীক লক্ষ্য কৰি আছিল মন কৰি আছিল দুৰ্বৃত্ত আৰু তেওঁক টাৰ্গেট কৰিলে গীতাশ্ৰী চাওক গুৱাহাটী মহানগৰীৰ যি নাৰেংগী কলম্পাৰ বজাৰ আছে নাৰেংগী কলম্পাৰ বজাৰৰ যি চিন্তামণি জুৱেলাৰ্ছ সেই চিন্তামণি জুৱেলাৰ্ছৰ যি স্বত্বাধিকাৰী জয়দেৱ হালদাৰে তেওঁ আজি পুৱতি ৰাতিপুৱা প্ৰায় 8:30 পৰা 9 মান বজাত তেওঁ i20 বাহনখনত তেওঁৰ গহনাৰ বেগটো তেওঁ পিছফালে লৈ তেওঁ বাহনখন আনি কিনে এই স্থানতে ৰখাইছিল আৰু এই স্থানত ৰখাৰ পিছতে তেওঁ দোকানখন এইখন মই চিন্তামণি জুৱেলাৰ্ছৰ দৃশ্যত দেখুৱাইছোঁ এইখন হৈছে চিন্তামণি জুৱেলাৰ্ছ এই যিখন বিপণীখনৰ যি গহনাখিনি চুৰ হৈছে আৰু সেই বিপণৰ গৰাকীয়ে ইয়াতে বাহনখন ৰখাই তেওঁ ভিতৰলৈকে গৈছিল তলা খুলিব আৰু সেই সময়তে তেওঁ প্ৰত্যক্ষ কৰিছিল যে তেওঁ তলাকেইটাত আঠা লগাই থোৱা আছে হয়তো কোনো লোকে পূৰ্ব পৰিকল্পিতভাৱে তেওঁৰ সেই তলাটোত আঠা লগাই থৈছিল আৰু তাৰপিছতে তেওঁ যাতে গাড়ীখন পৰা ওলাই যায় কিনে তেওঁ যাতে সেই তলাকেইটা খুলিবলৈ যোৱাৰ সময়ত কিছু পলম হয় সেইকাৰণে হয়তো তেওঁলোকে এই কামটো কৰিছিল আৰু তাৰে পিছতে বাহনখনৰ পিছফালৰ খিৰিকীখন গ্লাছখন ভাঙি কিনে তেওঁৰ পিছফালে যি সোণৰ যি গহনাৰ বেগ আছিল সেই গহনাৰ বেগত প্ৰায় 30 লক্ষাধিক টকাৰ সোণৰ অলংকাৰ আছিল সেই অলংকাৰখিনি লৈ কিনে উধাও হৈছিল আৰু ক'ব লাগিব যে ৰাতিপুৱা প্ৰায় 8 মান বজাত নাৰেংগী কলংপাৰ বজাৰ এক ভীষণ ব্যস্ততাপূৰ্ণ সময় বুলি ক'ব লাগিব কিন্তু ফুটপাথৰ যিসমূহ দোকানৰ গৰাকী তেওঁলোকে দোকান খুলিছিল তেওঁলোকৰ শাক পাচলিসমূহ তেওঁলোকে বিক্ৰী কৰিছিল আৰু তেওঁলোকে যদিও সেই ঘটনাটো দেখিছিল তেওঁলোকে ভাবা নাছিল যে এনেকুৱা এটা ঘটনা সংঘটিত হৈছে যেতিয়া বাহনখনৰ গৰাকী পিছৰফালে ঘূৰি চাই তেওঁ দেখা পায় যে তেওঁৰ বাহনখনৰ পিছফালৰ গ্লাছখন ভাঙি দুজন লোকে এটা বেগটো তেওঁ তাৰ পৰা লৈ গৈছে আৰু তাৰপিছতে হুৱাদুৱা লাগে অঞ্চলটোৰ যিখিনি লোক আছিল ওচৰে পাজৰে যিখিনি লোক আছিল তেওঁলোকে আহি কিনে স্থান উপস্থিত হয় কিন্তু তাৰ আগমুহূৰ্তত যি জনসমাগমৰ সুযোগ লৈ যি দুজন দুৰ্বৃত্ত সেই দুৰ্বৃত্ত ইয়াৰ পৰা পলায়ন কৰে আৰু লগে লগে নুনমাটি আৰক্ষীক ঘটনা সন্দৰ্ভত জনোৱা হয় নুনমাটি আৰক্ষীৰ লোক আহি উপস্থিত হয় নুনমাটি আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া উত্তম তামাং আহি উপস্থিত হয় আৰু সমগ্ৰ ঘটনা তদন্ত অব্যাহত ৰাখিছে কিন্তু ক'ব লাগিব যে এই মুহূৰ্তলৈকে কোনো লোকক তেওঁলোকে গ্ৰেপ্তাৰ কৰিব পৰা নাই কিন্তু ক'ব লাগিব যে মাত্ৰ এমাহ পূৰ্বে ইয়াতে অনুৰূপ ঘটনা ইয়াতে চুৰি কাৰ্য সংঘটিত হৈছিল আৰু সেইবাৰো প্ৰায় কেইবা লক্ষাধিক টকাৰ সোণৰ অলংকাৰ লৈ গৈছিল আৰু তাৰ পিছতে দোকানৰ স্বত্বাধিকাৰী গৰাকীয়ে সজাগ হৈছিল আৰু তেওঁ যাতে নিশাৰ ভাগত কোনো লোকে চুৰি কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে তেওঁ প্ৰতি নিশাই তেওঁৰ দোকানৰ যিখিনি সা সামগ্ৰী আছে যিখিনি সোণৰ গহনা থাকে বা বেলেগ অলংকাৰ থাকে তেওঁ সকলোখিনি এটা বেগত ভৰাই লৈ যায় বন্দাস্থিত তেওঁ নিজৰ ঘৰলৈকে আৰু ৰাতিপুৱা তেওঁ পুনৰ সেইখিনি লৈ আহে আৰু তেওঁ হয়তো তাতে অনুসৰণ কৰি আছিল কোনোবাই হয়তো তেওঁক মন কৰি আছিল লক্ষ্য কৰি আছিল অজয় আৰু তাৰ পিছতে তেওঁক এই ধৰণে টাৰ্গেট কৰা হৈছে দোকানখনত পূৰ্বতেও হৈছে কেইবাবাৰো চুৰিৰ ঘটনা কিন্তু এই যিটো দিন দুপৰতে এয়া দিন দুপৰা ৰাজপথ
আৰু তাত তেনেকুৱা ৰাজপথ নহয় যে লুংলুঙীয়া বাট এটা তাত মূল এছোৱা পথ আৰু তাত এনেকৈ দুৰ্বৃত্ত আহি এখন গাড়ীৰ পৰা গ্লাছ ভাঙি টকাৰ বেগ লৈ উঠা হ'বলৈ সক্ষম হৈছে মুঠৰ পৰা যে এই দুৰ্বৃত্তৰ চাৰিওপিনে গুৱাহাটী মহানগৰীত অপৰাধীৰে ভৰি পৰিছে আৰু আৰক্ষীক একেবাৰে কেৰেপ নকৰা হৈছে ক'ব লাগিব যে গুৱাহাটী মহানগৰীত যদি আমি প্ৰতিদিনৰ কথা কওঁ প্ৰতিদিনে কিন্তু চুৰি ডকাইতি ঘটনা সংঘটিত হৈছে ৰাজপথত যেনেদৰে জনসাধাৰণ সুৰক্ষিত নহয় নিজৰ ঘৰটো